Hello and welcome to Scordemy IAS. Good afternoon everyone. So আজি important আমি ইন্ডিয়ান ইকোনমিৰ এটা important chapter discuss কৰিম, important topic discuss কৰিম, যিটো টপিকৰ পৰা আজি ক্লাছটো অলপ দীঘলীয়া হ'ব, যিটো টপিকৰ পৰা আমি আপকামিং প্ৰিলিমছৰ এক্সামত দুটাৰ পৰা তিনিটা কুৱেশ্যন আমি কমন পেলাম। তাৰপিছত মেইনছতো এনেকা এই টপিকটোৰ পৰা যিটো টপিক আজি ডিছকাছ কৰিম এই টপিকৰ পৰা আপকামিং মেইনছ এক্সামতো আমি দুটা বা তিনিটা কুৱেশ্যন কমন পেলাব পাৰিম। চ' আজিৰ ক্লাছটো অলপ দীঘলীয়া হ'ব। চ' আজিৰ ক্লাছটো বহুত ইম্পৰ্টেণ্ট হয়, যোনে APSC এক্সপিৰিয়েঞ্চ আছে, APSC এক্সপিৰিয়েঞ্চসকলৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ এইবিলাক টপিকৰ পৰা অলৰেডি লাষ্ট দুটা তিনিটা বছৰৰ UPSC বহুত কেইটামান কুৱেশ্যন সুধি আছে। চ' আজি ডিছকাছ কৰিম আমি ইণ্ডিয়ান ইকনমিৰ চবতকৈ ইম্পৰ্টেণ্ট এটা টপিক, যিটো হৈছে ইকনমিক সাৰ্ভে 2025-2026। সো ইকনমিক সাৰ্ভে কি হয় সেই বস্তুটো অলপ পিছত ডিসকাস কৰি আছো। সো ইকনমিক সাৰ্ভে ডিসকাস কৰাৰ আগত অলপ আমি কিছুমান পলিটিৰ কিছুমান বেসিক টাৰ্ম ডিসকাস কৰি আছো। সো স্টার্ট কৰিম কি আমি সিজন অফ দ্য পাৰ্লিয়ামেন্ট। সো পাৰ্লিয়ামেন্টৰ অলপ মই পলিটিৰ বেসিক টাৰ্ম কেইটা ডিসকাস কৰি আছো, পাৰ্লিয়ামেন্টৰ সিজন কেইটাৰ ওপৰত মই ডিসকাস কৰিম, তাৰ পিছত মই গৈ কিনে সোমাই আছো কি ইকনমিক সাৰ্ভে স্টার্ট কৰিম। সো পার্লিয়ামেন্ট সিজন অফ দ্য পার্লিয়ামেন্ট যদি চাও এখন আমাৰ ধুনীয়া পার্লিয়ামেন্ট হয়, বৰ্তমান নতুন যিখন পার্লিয়ামেন্ট হয় এইখনে পার্লিয়ামেন্ট। সো দ্য ইণ্ডিয়ান পার্লিয়ামেন্ট জেনাৰেলি কণ্ডাক্ট 3 সেজন। আমি জানো প্ৰত্যেক বছৰত ইণ্ডিয়া যিটো পার্লিয়ামেন্ট আছে সেই পার্লিয়ামেন্টত 3টা সেজন হয়, 3টা মিটিং হয়। সো ফার্স্ট সেজনটো কি হয়, ফার্স্ট সেজন আমি দেখা পাও বাজেট সেজন হয়। ফার্স্ট সেজনটো কি হয় বাজেট। সো জানুৱাৰী মাহৰ পৰা জেনাৰেলি আমি দেখা পাও জানুৱাৰী মাহৰ পৰা এপ্ৰিল মাহলৈকে, কেতিয়াবা এপ্ৰিলৰ 2-3 তাৰিখলৈকে কি কৰা হয় এক্সটেন্ড কৰা হয়। সো ইউজুৱেলি জানুৱাৰী মাহৰ লাষ্টৰ পৰা এপ্ৰিল মাহৰ ফাৰ্ষ্টলৈকে আমি দেখা পাওঁ সেই বাজেট সেজনটো হয়, আৰু এইটো প্ৰত্যেক নতুন বছৰৰ প্ৰথমটো সেজন হয় বাজেট সেজন, য'ত আমি কি পাওঁ বাজেট এখন পাওঁ। সো দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া এড্ৰেছ বোথ হাউচ এট দ্য বিগিনিং অফ দিছ সেজন। আমি অলৰেডি এইটো কাৰেণ্ট এফেয়াৰ্ছৰ এটা টপিক লাষ্ট ক্লাছ আমি ডিছকাছ কৰিছিলোঁ, কাৰেণ্ট এফেয়াৰ্ছৰ ইউটিউবত এভেইলেবল আছে ভিডিঅ'। সো তাতে কি কৰে বাজেট সেজন ষ্টাৰ্ট হোৱাৰ আগতে প্ৰত্যেক নতুন বছৰৰ যিটো বাজেট সেজন হয় তাতে পাৰ্লিয়ামেণ্টত প্ৰেচিডেণ্টে কি কৰে দুইটা হাউচক একলগ লগাই কিনে চেণ্ট্ৰেল হলত জইণ্ট চিটিঙৰ থ্ৰু দি কিনে সেই সেজনটো ষ্টাৰ্ট কৰা হয়, প্ৰেচিডেন্সিয়েল এড্ৰেছ দিয়া হয়। আৰু তাৰ পিছত দেখা পাও কি সেই প্ৰেচিডেণ্টৰ এড্ৰেছ কৰাৰ পিছতে নেক্সট দিনাখন কি কৰা হয় ইকনমিক সাৰ্ভে প্ৰেজেন্ট কৰা হয়। সো আজি ডিসকাস কৰিম কি আমি বেসিক্যালি ইকনমিক সাৰ্ভে। সো ইকনমিক সাৰ্ভে ফাৰ্স্ট প্ৰেজেন্ট কৰা হয়, আৰু ইকনমিক সাৰ্ভে প্ৰেজেন্ট কৰাৰ পিছত কি কৰা হয় ইউনিয়ন বাজেট, যিটো যাক আমি ইণ্ডিয়ান কনষ্টিটিউশ্যনত কি বুলি লিখা আছে এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেন্ট আন্ডাৰ আৰ্টিকেল 112। আৰ্টিকেল 112 যিটো এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেন্ট ইন জেনাৰেলি আমি বাজেট বুলি কওঁ, সেই ইকনমিক সাৰ্ভে প্ৰেজেন্ট কৰাৰ পিছতে বাজেট প্ৰেজেন্ট কৰা হয়। সো এতিয়ালৈকে বাজেট প্ৰেজেন্ট কৰা হোৱা নাই, অহা 1 ফেব্ৰুৱাৰী সানডেৰ দিনা বাজেট পেছ কৰা হ'ব, বাজেট প্ৰেজেন্ট কৰা হ'ব পাৰ্লিয়ামেণ্টত। সো বাজেট যিদিনা প্ৰেজেন্ট কৰা হ'ব সিদিনা আকৌ আমি এনেকা এটা ক্লাছ লৈকে নাহিম, বাজেট ডিসকাস কৰিম। সো আজি অলৰেডি আমাৰ ইকনমিক সাৰ্ভেটো প্ৰেজেন্ট কৰা হ'ল। সো ইকনমিক সাৰ্ভেৰ ওপৰত আজিৰ ক্লাছটো ডিসকাস হ'ব। সো দ্য সেজন হেজ 2 ফেজ। ফাৰ্স্ট ফেজ প্ৰেজেন্টেশন অফ বাজেট এণ্ড জেনাৰেল ডিসকাশন। সেকেন্ড ফেজত আমি দেখা পাওঁ ডিসকাশন অফ এপ্ৰপ্ৰিয়েশ্যন অফ বিল এণ্ড ফাইনেন্স বিল। সো এইবিলাকৰ ওপৰত ডিসকাস কৰা হয়, যিটো আমি পলিটিত ভালকে ডিসকাস কৰা হয়, পলিটি পাৰ্লিয়ামেণ্টৰ টপিকত ভালকে ডিসকাস হয়। সো আমাৰ 3টা সেজন, পাৰ্লিয়ামেণ্টৰ 3টা সেজন হয়। প্ৰথমটো সেজন কি হয় বাজেট সেজন। বাজেট সেজনৰ পিছত আমি দেখা পাওঁ কি হয় মনসুন সেজন, বেসিক্যালি জুলাইৰ পৰা আগষ্ট মাহত চলে মনসুন সেজন। তাতে কিছুমান ইম্পৰ্টেণ্ট টপিকবিলাক ইম্পৰ্টেণ্ট বিলবিলাকৰ ওপৰত ডিসকাস কৰা হয়। আৰু ঠাণ্ডাৰ বতৰত দেখা পাওঁ শীতকালত কি হয় শীতকালীন অধিৱেশন বা উইণ্টাৰ সেজন বুলি কোৱা হয়। একদম লাষ্টত বছৰৰ লাষ্টত কি হয় উইণ্টাৰ সেজন হয়, যিটো জেনাৰেলি নৱেম্বৰৰ পৰা ডিচেম্বৰ মাহলৈকে উইণ্টাৰ সেজন। সো বেসিক্যালি আমি পাৰ্লিয়ামেণ্টত 3টা সেজন দেখা পাওঁ, এটা হৈছে বাজেট সেজন, এটা হৈছে মনসুন সেজন, আৰু লাষ্টৰটো আমি দেখা পাওঁ উইণ্টাৰ সেজন। সো আজি ডিসকাস কৰিম কি বাজেট সেজনৰ সবতকৈ ইম্পৰ্টেণ্ট এটা বস্তু, বাজেট সেজন ফাৰ্স্ট ষ্টাৰ্ট কেনেকুৱা হয় প্ৰেচিডেন্সিয়েল এড্ৰেছৰ থ্ৰু দি কিনে বাজেট সেশনটো ষ্টাৰ্ট হয়। আৰু বাজেট সেশন প্ৰেচিডেন্সিয়েল এড্ৰেছ দিয়াৰ পিছত তাতে মোশন অফ থেংকছ হয়, আৰু মোশন অফ থেংকছৰ পিছত আমি দেখা পাওঁ কি হয় নেক্সট দিনা বেসিক্যালি কি কৰা হয় সেই পাৰ্লিয়ামেণ্ট সেই বাজেট সেজনৰ নেক্সট দিনা আমি দেখা পাওঁ ইকনমিক সাৰ্ভেটো হাউচৰ আগত প্ৰেজেন্ট কৰা হয়, আৰু ইকনমিক সাৰ্ভে প্ৰেজেন্ট কৰাৰ পিছদিনাই আমি দেখা পাওঁ বাজেটটো হাউচত প্ৰেজেন্ট কৰা হয়। কিন্তু আজি এইবাৰৰ যিটো বাজেট সেশন আছে অলপ এক্সেপশ্যনেল হৈ আছে, কাৰণ ইকনমিক সাৰ্ভেটো অলৰেডি যোৱাকালি প্ৰেজেন্ট কৰা হ'ল, আৰু যিটো বাজেট আহিব সেইটো 1 ফেব্ৰুৱাৰীত আহিব। সো মাজত 2 দিন গেপ ৰাখি কিনে বাজেটটো প্ৰেজেন্ট কৰা হৈছে। সো আজি এই বছৰৰ যিটো বাজেট সেশন অলপ এক্সেপশ্যনেল। ইন জেনাৰেলি আমি দেখা পাওঁ কি যিদিনা বাজেট প্ৰেজেন্ট কৰা হয় তাৰ একদিনা আগত ইকনমিক সাৰ্ভেটো প্ৰেজেন্ট কৰা হয়। গমছা বস্তু। সো আমি আজি আৰম্ভ কৰিম কি বাজেট সেশন। সো বাজেট সেশন চাও ষ্টাৰ্টেড আমাৰ এইবাৰৰ বৰ্তমানৰ যিটো বাজেট সেশন 28 জানুৱাৰীত ষ্টাৰ্ট হৈছে। তাতে প্ৰেচিডেন্সিয়েল এড্ৰেছ দেখা পাওঁ আমাৰ প্ৰেচিডেণ্ট দ্ৰুপদী মুৰ্মু ডাঙৰীয়ানীয়ে বাজেট সেশনটোত প্ৰেচিডেন্সিয়েল এড্ৰেছ দি কিনে তেখেতে ষ্টাৰ্ট কৰে। আৰু এইবাৰৰ যিটো বাজেট সেশন হ'ব সেই বাজেট সেশনটো নৰ্মেলি কি 28
জানুৱাৰীৰ পৰা আৰম্ভ কৰি কিনে সেই বাজেট সেশনটো আপ টু কি লৈকে 2 এপ্ৰিল লৈকে চলিব মনত ৰাখিবা 28 এইবাৰৰ বাজেট সেশনটো 28 জানুৱাৰীৰ পৰা আৰম্ভ কৰি কিনে আপ টু 2 এপ্ৰিল লৈকে এই বাজেট সেশনটো কন্টিনিউ চলিব বহুত দিনীয়া এটা বাজেট সেশন চলিব সো ডিসকাস কৰিম আমি কারেন্ট এফেয়ার্সৰ টপিক বিটাত লৈ যাম কি নতুন বস্তু আছে সো আজিৰ টপিকটো আমি স্টার্ট কৰি আছো হোৱাট ইজ ইকোনমিক সার্ভে কি হয় So what is economic survey? An annual document released by Ministry of Finance under Government of India. Ministry of Finance আমি দেখা পাও Ministry of Finance আছে আৰু সেই Ministry of Finance under Government of India প্ৰত্যেক বছৰ বাজেট সেশনত এটা ডকুমেন্ট ইকোনমি ৰিলেটেড এটা ডকুমেন্ট প্ৰেজেন্ট কৰে আৰু সেই ডকুমেন্টটো ইকোনমিক সার্ভে বুলি কোৱা হয় আৰু এই ইকোনমিক যেটো ডকুমেন্ট এনুৱেল যেটো ইকোনমিক সার্ভে সেই সার্ভেটো কোনে প্ৰিপেয়াৰ বাই ইকোনমিক ডিভিজন অফ ডিপাৰ্টমেন্ট অফ ইকোনমিক এফেয়াৰ্স আন্ডাৰ মিনিষ্ট্ৰি অফ ফাইনান্স বুজিছা বস্তুটো সো সেই ইকোনমিক যেটো সার্ভে আছে সেই সার্ভেটো কোনে প্ৰিপেয়াৰ কৰে ইকোনমিক ডিভিজন অফ ডিপাৰ্টমেন্ট অফ ইকোনমিক এফেয়াৰ্স আন্ডাৰ মিনিষ্ট্ৰি অফ ফাইনান্স আমি জানো মিনিষ্ট্ৰি অফ ফাইনান্সৰ আন্ডাৰত 6টা মান ডিপাৰ্টমেন্ট আছে কেইটা ডিপাৰ্টমেন্ট আছে 6টা ডিপাৰ্টমেন্ট তাৰে এটা ডিপাৰ্টমেন্ট হৈছে ডিপাৰ্টমেন্ট অফ ইকোনমিক এফেয়াৰ্স আৰু সেই ডিপাৰ্টমেন্ট অফ ইকোনমিক এফেয়াৰ্সৰ যেটো ইকোনমিক ডিভিজন আছে সেই ডিভিজনটো ইকোনমিক সার্ভেটো প্ৰেজেন্ট কৰে আৰু তাৰ গাইডেন্স কোনে কৰে আন্ডাৰ দা গাইডেন্স অফ চিফ ইকোনমিক এডভাইজাৰৰ গাইডেন্স মতে ডিপাৰ্টমেন্ট অফ ইকোনমিক এফেয়াৰ্সে এই আমাৰ ইকোনমিক সার্ভে যেটো এনুৱেল ডকুমেন্ট প্ৰত্যেক বছৰ বাজেটৰ আগদিনা প্ৰেজেন্ট কৰা হয় সেই বস্তুটো প্ৰিপেয়াৰ কৰে সো এই বছৰ চাও আমি কি act আৰু এই যেটো ইকোনমিক সার্ভে আছে এই ইকোনমিক সার্ভে কি হিচাপে কাম কৰে act as a policy guide so it provides insight and suggestion for the economic management to the government so আজিৰ যেটো যে আমি টপিক ডিসকাস কৰিছো ফাৰ্স্ট ফ্ৰন্ট পেজত বা টিএনত লিখা আছে ন ইকোনমিক সার্ভে 2025-2026 আৰু যেটো এইটো বছৰৰ যেটো ইকোনমিক সার্ভে প্ৰেজেন্ট কৰা আছে তাতে লিখা আছে ইকোনমিক সার্ভে 2025 আৰু 2026 আৰু যেটো নতুনকে বাজেট আহিব অহা 1 ফেব্ৰুৱাৰী যেটো বাজেট আহিব সেই বাজেটত লিখা থাকিব এনুৱেল ফাইনান্সিয়েল স্টেটমেন্ট বা ইউনিয়ন বাজেট 2026-27 বুলি লিখা থাকিব সো বেসিক্যালি কি হয় ইকোনমিক সার্ভে যেটো হয় সেই ইকোনমিক সার্ভেত বেসিক্যালি এই যেটো বছৰ গল যেটো ফাইনান্সিয়েল ইয়াৰ গল সেই বছৰৰ বেসিক্যালি গোটেই বস্তুখিনি ইয়াতে কি কৰা হয় ৰিয়েলাইজ কৰা হয় সেই বস্তুখিনি বেসিক্যালি কি কৰা হয় জাজ কৰা হয় আৰু সেই বস্তুখিনি জাজ কৰি কেনে তাতে এই যেটো ইকোনমিক সার্ভে সেই সার্ভেত বেসিক্যালি কিছুমান ইনসাইট এন্ড সাজেশন প্ৰভাইড কৰা হয় ইকোনমিক ম্যানেজমেন্টৰ কাৰণে গভৰ্নমেন্টক সাজেশন প্ৰভাইড কৰা বাট ইট ইজ নট বাইন্ডিং অন দা গভৰ্নমেন্ট আৰু এটা বস্তু ইম্পৰ্টেন্ট বস্তু প্ৰিলিমছত উঠাব পাৰে ইকোনমিক্স যেটো সার্ভে ইকোনমিক ডিভিজন অফ ডিপাৰ্টমেন্ট অফ ইকোনমিক এফেয়ার আন্ডার চিফ ইকোনমিক এডভাইজারে যেটো ইকোনমিক সার্ভে প্রেজেন্ট করে সেই ইকোনমিক সার্ভেটো গভর্নমেন্টে একসেপ্ট কৰাটো বাইন্ডিং নহয় গভর্নমেন্টে এটো বাইন্ডিং নহয় জাস্ট এডভাইজারি নিচিনা দিয়া হয় এটো গভর্নমেন্টৰ ওপৰত বাইন্ডিং নহয় যে ইকোনমিক সার্ভে যিকিনো বস্তু লিখা আছে সব বস্তু গভর্নমেন্টে এপ্লাই কৰিবই লাগিব বুলি বাইন্ডিং নহয় So the first economic survey in India was presented in 1950 present kora hoy 1950-51 ত প্ৰথমটো economic survey present kora hoy after post independence up to 1964 লৈকে এই economic survey আৰু বাজেটক একেলগে প্ৰেজেন্ট কৰাইছিল একেলগে এদিনাই প্ৰেজেন্ট কৰাইছিল ফাৰ্ষ্টত economic survey বাজেট একেলগে এদিনাই বাজেট আৰু economic survey প্ৰেজেন্ট কৰাইছিল কিন্তু 1964 ৰ পৰা আমি দেখা পাইছো কি economic survey টো একদিন আগত আৰু বাজেটটো তাৰ একদিন পিছত কি কৰা হয় প্ৰেজেন্ট কৰা হয় কিন্তু এইবাৰ অলপ এক্সেপশন দেখা পাইছো দুদিনৰ মাজত দুদিন গ্যাপ ৰখা হৈছে সার্ভে আৰু বাজেট প্ৰেজেন্ট কৰাৰ মাজত সো এখিনি বেসিক বস্তু চাইছো কিছুমান ইম্পৰ্টেন্ট কি ফিগাৰ আছে যেনেকা বৰ্তমান আমাৰ ইণ্ডিয়াৰ ফাইনান্স মিনিষ্টাৰ কোন হয় সবে জানো আমি হে নিৰ্মলা মনত আছে ন নিৰ্মলা সীতাৰামন সবে জানো আমি নিৰ্মলা সীতাৰামন ফাইনান্স মিনিষ্টাৰ আৰু চিফ ইকোনমি এডভাইজাৰ কোন হয় বি অনন্ত নাগেশ্বৰন সো মনত ৰাখিবা বি অনন্ত নাগেশ্বৰন বৰ্তমান তেখেত কোন হয় আমাৰ ইণ্ডিয়াৰ চিফ ইকোনমিক এডভাইজাৰ তেখেতৰ গাইডেন্সত এইবাৰ আমাৰ যেটো ইকোনমিক সার্ভে সেই সার্ভেটো পার্লামেন্টত প্রেজেন্ট করা হয়েছে সো প্রেজেন্টেশন অফ ইকোনমিক সার্ভে 2025 আৰু 26 যেটো ইকোনমিক সার্ভে আছে সেই ইকোনমিক সার্ভেটো কেনেকা প্রেজেন্ট করা হয়েছে যদি চাও আমি ইকোনমিক সার্ভে হ্যাজ বিন টেবল ইন পার্লামেন্ট 11 AM 12 AM 1 ঘণ্টাৰ ভিতৰত প্রেজেন্ট করা হয়েছে 29 জানুৱাৰী মানে যোৱাকালি সেই বস্তুটো প্রেজেন্ট করা হয়েছে ইট ফলোড এ মিডিয়া ব্রিফিং বাই চিফ ইকোনমিক এডভাইজার বি অনন্ত নাগেশ্বৰম তেখেতে মিডিয়া ব্রিফ দিয়ে আৰু সার্ভে রিভিউ দ্য কান্ট্রিজ ইকোনমিক পারফরমেন্স ওভার দ্য পাস্ট ফাইনান্সিয়াল ইয়ার যেটো ফাইনান্সিয়াল ইয়ার অলরেডি গল যেটো ফাইনান্সিয়াল অলরেডি গল 2025-2026 ফাইনান্সিয়াল ইয়ার অলরেডি শেষ হ'ব ৰৈছে সো সেই ফাইনান্সিয়াল 2025 ৰ যেটো ফাইনান্সিয়াল ইয়ার সেই ফাইনান্সিয়াল ইয়ারটোক সার্ভে কৰি কিনে সেই বস্তুটোক জাজমেন্ট কৰি কিনে এনালাইজ কৰি কিনে এনেকুৱা এটা সার্ভে প্ৰিপেয়াৰ কৰা হৈছে আৰু হেতু কি The Union Budget 2026 will be presented on Sunday, February 1st February. So মনত একবা 1st February সকলো ওপেন থাকিব একদম আমাৰ শেয়াৰ মাৰ্কেটৰ পৰা যোন শেয়াৰ মাৰ্কেটত আছে
গম পাইছা যোন শ্বেয়াৰ মাৰ্কেটত আছা তাতে শ্বেয়াৰ কিনি আছা সব থাকিব লাগিব সানডে একদম বেলেগ সবৰ পৰা আঁতৰি যাব লাগিব সানডে আমি ওপেন থাকিব লাগিব কাৰণ শ্বেয়াৰ মাৰ্কেটত আহি যাব গম পাইছা গুড ইভিনিং এভৰিৱান গুড ইভিনিং কিবা ডাউট থাকিলে মোক কমেণ্ট ছেকশ্যনত ধুনীয়াকৈ জনাবা যদি বুজি নোপোৱা কাৰণ বস্তুটো বহুত আমাৰ ডিছক্ৰিপশ্যনত আমি এনালাইজ কৰিম চ' ষ্ট্ৰাকচাৰ অফ ইকনমিক ছাৰ্ভে 2025 বুলি কিয় কৈছোঁ কাৰণ ইকনমিক ছাৰ্ভে লাষ্ট ইয়াৰ যিটো ফাইনেন্সিয়েল ইয়াৰ শেষ হ'ব হৈছে সেই ফাইনেন্সিয়েল ইয়াৰ বৰ্তমান কোনটো ফাইনেন্সিয়েল ইয়াৰ চলি আছে ফাইনেন্সিয়েল ইয়াৰ 2025-2026 চ' কিছুমানে বুজিব নাপাব পাৰা ফাইনেন্সিয়েল ইয়াৰ কি হয় ফাইনেন্সিয়েল ইয়াৰ মানে কি এইটো তোমাৰ হেপী নিউ ইয়াৰ নহয় জানুৱাৰী 1 জানুৱাৰী পিকনিক যোৱা নিউ ইয়াৰ নহয় চ' ফাইনেন্সিয়েল ইয়াৰ বেচিকেলি কি হয় 1 এপ্ৰিলৰ পৰা আৰম্ভ হয় আপ টু 31 মাৰ্চলৈকে 31 মাৰ্চৰ পৰা 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈকে যিটো ইয়াৰ চলে সেইটোক বেচিকেলি আমাৰ ইণ্ডিয়াত কি বুলি কোৱা হয় ফাইনেন্সিয়েল ইয়াৰ বুলি কোৱা হয় চ' বৰ্তমান কোনটো ফাইনেন্সিয়েল ইয়াৰ চলি আছে 2025 এপ্ৰিলত আৰম্ভ হৈছে আৰু 2026 31 মাৰ্চলৈকে যিটো ইয়াৰ চলি আছে এইটো আমাৰ 2025-2026 ফাইনেন্সিয়েল ইয়াৰ চ' এই যিটো ফাইনেন্সিয়েল ইয়াৰ আছে এই ফাইনেন্সিয়েল ইয়াৰৰ ইকনমিক এক্টিভিটিবিলাকৰ পৰা ইকনমিক পাৰফৰ্মেঞ্চৰ পৰা বা ইকনমিক গোটেই বস্তুখিনি এনালাইজ কৰি কেনে কি কৰা হৈছে সাৰ্ভেটো প্ৰেজেন্ট কৰা হৈছে আৰু এই ইকনমিক সাৰ্ভেটোৰ ওপৰত বেছ কৰি কিনে বেসিক্যালি কি দিয়া হ'ব ৰেফাৰেন্সটো দিয়া হ'ব যদি চাও ইয়াতে কি দা সাৰ্ভে ইজ এ 739 পেজ ডকুমেন্ট ডিভাইডেড ইনটু 16 চ্যাপ্টাৰ সো বৰ্তমানৰ যেটো এই বছৰৰ যেটো ইকনমিক সাৰ্ভে প্ৰেজেন্ট কৰা হৈছে তাতে 739 পেজ ইনক্লুড কৰা হৈছে সো বহুত ডাঙৰ বাল্কি সেই কাৰণে আমি বহুত টাইম লাগিব কাৰণ বহুত বস্তুখিনি ইয়াতে এড কৰা হৈছে বহুত বস্তুখিনি ইয়াতে এড কৰা হৈছে ডকুমেন্ট ডিভাইডেড ইনটু 16 চ্যাপ্টাৰ আৰু এই গোটেই ডকুমেন্ট ইকনমিক সাৰ্ভেটো 16টা চ্যাপ্টাৰত ভাগ কৰা হৈছে ইট ইজ ডিভাইডেড ইনটু মেইন টু সেকশন এটা সেকশন কি পাৰ্ট এ কভাৰ্স ম্যাক্ৰো ইকনমিক ট্ৰেন্ড আৰু পলিসি চেঞ্জেস সো পাৰ্ট এ দুটা পাৰ্টত 16টা চ্যাপ্টাৰক দুটা পাৰ্টত ভাগ কৰা হৈছে কৈছা 16টা চ্যাপ্টাৰ 1 ৰ পৰা চ্যাপ্টাৰ 5 লৈকে পাৰ্ট এ ৰখাইছে আৰু তাতে ম্যাক্ৰো ইকনমিক ভিউ মানে ফিস্কেল ডেফিসিট গমছা ফিস্কেল ডেফিসিট সার্ভিস এক্সপোর্ট ইম্পোর্ট গমছা এক্সটার্নাল ট্রেড যিবিলাক ম্যাক্ৰো ইকনমিক ওভাৰভিউ আছে যদি তোমালোকে ইকনমি পইচা জানা সো সেই ম্যাক্ৰো ইকনমি বা পলিসি ৰিলেটেড যিখিনি ওভাৰভিউ আছে সেইখিনি পাৰ্ট এ ৰখাইছে আৰু পাৰ্ট বি ৰখাইছে কি যিখিনি কিছুমান সেক্টৰ ওয়াইজ যেনেকা এমপ্লয়মেন্ট আনএমপ্লয়মেন্ট লৈ কেনে ইনফ্লেশন নহয় গমছা এমপ্লয়মেন্ট তাৰ পিছত যদি চাও আমি এগ্ৰিকালচাৰ লৈ কেনে এমএসএমই লৈ কেনে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট সো সেক্টৰ ওয়াইজ এনালাইজ খিনি পাৰ্ট বি ৰখাইছে আৰু পাৰ্ট এ ৰখাইছে ম্যাক্ৰো ইকনমিক ওভাৰভিউ খিনি ৰখাইছে সো সেই বস্তুখিনি আমি এটা বস্তুকে ডিসকাস কৰি আছো সো ইয়াতে তোমালোকক মই ইকনমিক সাৰ্ভেটো অলপ ধুনিয়াকে বুজাই দি আছো কি হয় ইকনমিক সাৰ্ভে সো ইয়াতে যদি চাও ইকনমিক সাৰ্ভে কি হয় ইকনমিক সাৰ্ভে ইজ লাইক এ হেলথ ৰিপৰ্ট সো বেসিক্যালি তুমি যদি ডক্টৰৰ ওচৰত যোৱা ডক্টৰৰ ওচৰত যোৱাৰ লগে লগে ডক্টৰে তোমাক কি লব বিভিন্ন ধৰণৰ তোমাক ট্ৰিটমেন্ট মানে বিভিন্ন তোমাৰ কি কৰাব তোমাৰ পৰা এনালাইজ কৰাব তোমাৰ কি ডায়াবেটিস হলে সুগাৰ টেষ্ট কৰাব ব্লাড টেষ্ট কৰাব বিভিন্ন হয় সো বেসিক্যালি কি হয় ইকনমিক সাৰ্ভেটো কি হয় লাষ্ট ফাইনান্সিয়েল ইয়াৰৰ এটা কি হয় এটা হেলথ ৰিপৰ্ট হয় এটা ৰিপৰ্ট কাৰ্ড হয় আৰু সেই ৰিপৰ্ট কাৰ্ডৰ ওপৰত বেছ কৰি কেনে ডক্টৰে কি দিয়ে প্ৰিস্ক্ৰিপশ্যন দিয়ে সো বেসিক্যালি মনত ৰাখিবা ইকনমিক সাৰ্ভেটো কি হয় আমাৰ ইকনমিক হেলথ ৰিপৰ্ট কাৰ্ড হয় ইকনমিক এটা কি হয় ৰিপৰ্ট কাৰ্ড আৰু সেই ৰিপৰ্ট কাৰ্ডৰ ওপৰত বেছ কৰি কিনে কি বনোৱা হয় প্ৰিস্ক্ৰিপশ্যনটো কি হয় বাজেট সো ইকনমিক সাৰ্ভেটো মনত ৰাখিবা ইটস লাইক হেলথ ৰিপৰ্ট তোমাৰ যেটো হেলথ আছে তাৰ ৰিপৰ্ট দিয়া হৈছে আৰু সেই ৰিপৰ্টৰ ওপৰত বেছ কৰি কিনে ডক্টৰে কি ৰিলিজ কৰে ডক্টৰে প্ৰিস্ক্ৰিপশ্যন দিয়ে সো বেসিক্যালি ইকনমিক সাৰ্ভেটো আমাৰ কাৰণে কি হয় হেলথ ৰিপৰ্ট হয় আৰু যিখন বাজেট আহি আছে সেই বাজেটটো কি কৰা হ'ব এই ইকনমিক সাৰ্ভেৰ যিখিনি নিগেটিভিটি আছে বা যিখিনি ডিফল্ট হৈ আছে তাৰ ওপৰত বেছ কৰি গুটেখিনি এনালাইজ কৰি কিনে তাৰ ওপৰত প্ৰিস্ক্ৰিপশ্যন কৰাব মানে সেইখন কি হ'ব বাজেট সো বেসিক্যালি ইকনমিক সাৰ্ভে আৰু বাজেটৰ মই ৰিলেশনটো বুজাই দিছো ইকনমিক সাৰ্ভে কি হয় ইকনমিক সাৰ্ভে হৈছে গুটে লাষ্ট এক বছৰৰ যিমানখিনি ইকনমিক এক্টিভিটি হৈছে তাৰ ৰিপৰ্ট কাৰ্ড আৰু বাজেট কি হ'ব সেই ৰিপৰ্ট কাৰ্ডৰ ওপৰত বেছ কৰি কেনে কোনটো মেডিসিন দিব লাগে তাৰ প্ৰিস্ক্ৰিপশ্যনটো হ'ব কি বাজেট সো এই বস্তুখিনি তোমালোকে আই হোপ তোমালোকে ভালকে এনালাইজ কৰিছা সো এইবাৰৰ যেটো ইকনমিক সাৰ্ভে আছে সবতকে লেন্দিয়েষ্ট সবতকে লংগেষ্ট ইকনমিক সাৰ্ভে ওয়ান অফ দা লংগেষ্ট আৰু যেটো পাৰ্ট এ আৰু পাৰ্ট বি ভাগ কৰা আছে পাৰ্ট এ বেসিক্যালি ম্যাক্ৰো ইকনমিক যিখিনি একদম আৰম্ভ কৰি কেনে এক্সটাৰ্নাল ট্ৰেড গমছা বস্তুটো ইনভেষ্টমেন্টৰ পৰা আৰম্ভ কৰি কেনে সব বস্তুখিনি ইনফ্লেশন সেই বস্তুখিনি ইয়াতে ডিসকাস কৰা আছে আৰু পাৰ্ট বি ডিসকাস কৰা হৈ আছে কি সেক্টৰ ওয়াইজ এনালাইজ টপিক বিলাক ডিসকাস কৰা আছে সো আমি পাৰ্ট এ যেটো আছে সেইখিনি পুৰা ডেপথত এনালাইজ কৰিম কাৰণ ইয়াৰ পৰা কোৱেশ্চন বহুত ইম্পৰ্টেন্ট পাৰ্ট এ টো বহুত ইম্পৰ্টেন্ট পাৰ্ট বি টো ইম্পৰ্টেন্ট মেইনছ পাৰ্সপেক্টিভত বেছি ইম্পৰ্টেন্ট আৰু পাৰ্ট এ টো প্ৰিলিমছ পাৰ্সপেক্টিভত বেছি ইম্পৰ্টেন্ট হয় দুইটাতে ইম্পৰ্টেন্ট এটা চাম কি চ্যাপ্টাৰ
যেটো পার্ট এ আছে সো পার্ট এত আমি যদি পাঁচটা চ্যাপ্টার পাও 1 2 3 4 5 সো ইয়াতে বেসিক্যালি কি করা হবো স্টেট ইকোনমি গোটেই ইন্ডিয়ার যেটো ইকোনমি আছে ইকোনমিটো সুয়াবো আমার ইন্ডিয়ান ইকোনমি কেনেকা আছে লাস্ট যেটো ফাইনান্সিয়াল ইয়ার 2025 2026 যেটো ফাইনান্সিয়াল ইয়ারত আমার ইন্ডিয়ার ইকোনমিটো কেনেকা স্ট্যান্ডার্ড আছে কেনেকা ইকোনমি বর্তমান কিমান হৈ আছে কিমান প্রগ্রেস হৈ আছে কিমান ডেভেলপ হৈ আছে সেই বস্তুখিনি সুয়াবো তার পিছত সেকেন্ড টু সাম কি ফিস্কাল ডেভেলপমেন্ট টু সাম মনিটারি ম্যানেজমেন্ট সাম এন্ড ফাইনান্সিয়াল ইন্টারমিডিয়েশন সাম মনিটারি পলিসি বা মনিটারি কেনেকা মানি ম্যানেজমেন্ট কেনেকৈ আছে কারেন্সি ম্যানেজমেন্ট কেনেকৈ আছে সেইখিনি চাম তাৰ পিছত চাম কি এক্সটার্নাল সেক্টর চাম যিখিনি এক্সপোর্ট ইম্পোর্টৰ পৰা আৰম্ভ কৰি ৰেমিটেন্স লৈ কিনে সেইখিনি কি চাম আমি এক্সটার্নাল সেক্টৰৰ চাম আৰু লাষ্টত আৰু এটা ইম্পৰ্টেন্ট বস্তু কি চাম ইনফ্লেশন চাম ইনফ্লেশন অসমীয়াত কি বুলি কোৱা হয় মুদ্ৰাস্ফীতি সো এইখিনি কি হ'ব এটা ম্যাক্রো এই গোটেই টপিকখিনি কি হয় ম্যাক্রো ইকোনমিৰ পাৰ্ট হয় সো বেসিক্যালি পাৰ্ট এত ম্যাক্রো ইকোনমিক ওভাৰভিউ খিনি কি কৰা হ'ব চোৱা হ'ব আৰু পাৰ্ট বি কি কি চোৱা হ'ব যেনেকা সেক্টৰ ওয়াইজ চোৱা হ'ব যেনেকা এগ্ৰিকালচাৰ চোৱা হ'ব সার্ভিস সেক্টর চোৱা হ'ব ইন্ডাস্ট্রি চোৱা হ'ব ইনভেস্টমেন্ট ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট বিলাক চোৱা হ'ব এনভায়রনমেন্ট ক্লাইমেট চেঞ্জ বিলাক চোৱা হ'ব মানে সেক্টর ওয়াইজ খিনি পার্ট বি চোৱা হয় এডুকেশন হেলথ চোৱা হ'ব এমপ্লয়মেন্ট স্কিল ডেভেলপমেন্ট চোৱা হয় পার্ট বি যেনেকা রুরাল ডেভেলপমেন্ট আছে এভলিউশন অফ এআই বর্তমান যেটো হাইটেক এআইৰ কথা মেনশন কৰা হৈ আছে আরবানাইজেশনৰ কথা মেনশন কৰা হ'ব তাৰ পিছত দেখা পাম কি ইয়াতে বেসিক্যালি স্বদেশীৰ কথা কোৱা হৈছে সেলফ ৰিলায়েন্সৰ কথা কোৱা হৈছে আত্মনিৰ্ভৰৰ কথা কোৱা হৈছে সো বেসিক্যালি যদি চাও কি পার্ট এট ম্যাক্রো ইকোনমিক ওভারভিউ খিনি ডিসকাস করা হয় ম্যাক্রো ইকোনমিক মানে বেসিক্যালি তাতে গোটেই ইন্ডিয়াৰ ইকোনমি ডিসকাস করা হ'ব তাতে ডিসকাস কৰি মেনশন করা হ'ব মানে সার্ভেত মেনশন করা হয় লাস্ট এক বছৰৰ লাস্ট যেটো ফাইনান্সিয়াল ইয়াৰ চলি আছে সেই ফাইনান্সিয়াল ইয়াৰত কি কি ঘটনা হল আমার ইন্ডিয়ার ইকোনমি কেনেকা গ্রোথ কেনেকা হৈ আছে আমার ইন্ডিয়ার ইকোনমির কত গ্রোথ হৈ আছে কত আমার ডিফল্ট হৈ আছে ডেফিসিট কেনেকা হৈ আছে সারপ্লাস কত হৈ আছে সো সেই বস্তুখিনি ডিসকাস করা হয় ফিস্কাল ডেফিসিট ডিসকাস করা হয় তার পিছত গোটেই বস্তু ইনফ্লেশনের পৰা আরম্ভ কৰি গোটেই বস্তুখিনি ম্যাক্রো ইকোনমিক ওভারভিউ ডিসকাস করা আৰু যেটো পার্ট বি আছে পার্ট বি বেসিক্যালি সেক্টর ওয়াইজ যেনেকা এডুকেশন এমপ্লয়মেন্ট এগ্রিকালচার গমছে সো সেক্টর ওয়াইজ ডিসকাশনখিনি পার্ট বিত করা হয় সো আরম্ভ কৰো আমি চ্যাপ্টার এর পার্ট যেটো চ্যাপ্টার পার্ট এ আরম্ভ কৰো সো পার্ট এর চ্যাপ্টার 1 টু কি হয় স্টেট অফ দ্য ইকোনমি পুশিং দ্য গ্রোথ ফ্রন্টিয়ার সো স্টেট অফ দ্য ইকোনমি বর্তমান ইন্ডিয়ার ইকোনমি স্টেট বুলি কোৱাৰ লগে লগে আসামৰ কথা নাভাবিবা ইয়াতে ইন্ডিয়ান ইকোনমিৰ কথা কোৱা হৈছে সো ইন্ডিয়াৰ ইকোনমিৰ ওভাৰঅল বস্তুখিনি ইয়াতে ডিসকাস কৰা হয় যেনেকা গ্লোবেল ফার্স্ট ইয়াতে মেনশন কৰা আছে সো মই এইখিনি পার্সোনাল দিয়া নাই ইয়াতে ইকোনমিক সার্ভেত এই বস্তুখিনি মেনশন কৰা আছে সো প্ৰথম মেনশন কৰা কি আছে গ্লোবেল ইকোনমিক কন্টেক্সট সো ফার্স্টত ডিসকাস ইকোনমিক সার্ভে প্রথমটো যিমান কেটা ইকোনমিক সার্ভে আহে সব ইকোনমিক সার্ভের প্রথমটো পেজত ডিসকাস করা হয় গ্লোবেল ইকোনমিক কন্টেক্সট ইন্ডিয়ার ইকোনমি স্টার্ট করার আগত পুরা গ্লোবেল ইকোনমিটো এবার ডিসকাস করা হয় সো বর্তমান যদি আমার যেটো গ্লোবেল ইকোনমি গ্লোবেল মানে কি একদম পুরা ওয়ার্ল্ডৰ যেটো ইকোনমি তাতে সবতকে ডাঙৰ ইকোনমি কি আছে ইউএছৰ ইকোনমি তাৰপিছত চাইনাৰ ইকোনমি আছে সো সেই ডাঙৰ ইকোনমি বিলাক ইয়াতে গ্লোবেল ইকোনমি বিলাক ইয়াতে ডিসকাস করা হয় সো বর্তমান যদি চাও কি দ্য গ্লোবেল ইকোনমি কারেন্টলি ক্যারেক্টারাইজড এজ আনসার্টেন fragmented due to geopolitical tension trade disruption and tariff সো আমি বেসিক্যালি এটা বস্তু গম পাও ন ট্রাম্পে কি কৰি আছে সব পাগলা গৈছে ন ট্রাম্পে সবৰ ওপৰত টারিফ লগাইছে 50% 500% টারিফ জি মন যায় কৈ আছে ন সো বর্তমান আমি জিওপলিটিক্যাল যিমান টেনশন দেখা পাইছো যে লাগিলে রাশিয়া ইউক্রেন ওয়ার হোক তাৰ পিছত আমি ইজৰাইল গাজা ওয়ার হোক তাৰ পিছত আমি ইরানৰ ওয়ার দেখা পাইছো সো যিমান হোক তাৰ পিছত আৰু রিসেন্টলি দেখা পাইছো কি ভেনিজুয়েলাৰ ওপৰত ইউএসএ কি কৰিলে অ্যাটাক কৰিলে সো জিওপলিটিক্যাল যিমান টেনশন এরাইজ হৈ আছে সেই টেনশনৰ ওয়ার্ল্ড ইকোনমিৰ ওপৰতো কি কৰি আছে বিভিন্ন কারেন্টলি বিভিন্ন ধৰণৰ আনসার্টেনিটি এরাইজ কৰি আছে সো আনইভেন গ্লোবেল গ্রোথ কোনো ইকুৱেল গ্লোবেল গ্রোথ হোৱা দেখা পোৱা নাই যেনেকৈ ইউএসএ যদি চাও US strong growth driven by AI-led investment through the inflation remains above 2% target. 2% target or উপরতে রাখা আছে সো বেসিক্যালি যদি চাও ইউএসৰ যেটো যে গ্রোথ আছে সেই গ্রোথটো AI-led আর্টিফিশিয়াল ইন্টেলিজেন্ট-led ইনভেস্টমেন্টৰ উপরতে ইউএসএ হিয়ত গ্রোথ কৰি আছে তাৰ পিছতো যদি চাও ইউএসৰ যেটো যে ইনফ্লেশন আছে ইনফ্লেশন ৰেটটো ইউএসএ টার্গেট কিমান ৰাখিছে যে হিয়তে ইনফ্লেশন যেটো ৰেট আছে মুদ্ৰাস্ফীতি সেইটো 2%তকে তলত ৰাখিব বাট আমাৰ ইন্ডিয়াৰ টার্গেটটো কিমান হয় 4% সো ইন্ডিয়াটো বেলেগ হয় আমি ইন্ডিয়া ডিসকাস করিম ইউএসৰ টার্গেটটো কি হয় 2% কিন্তু বর্তমান যদি চাও ইউএসৰ ইনফ্লেশনটো 2%তকে উপৰত আছে সো আনইভেন গ্রোথ দেখা পাইছো ইউএসটো ইমান পজিটিভ দেখা পোৱা নাই সেকেন্ড যদি চাও ইউৰোপ ইকোনমি যদি চাও এক্সপেৰিয়েন্সিং মিক্সড গ্রোথ রিজাল্ট মিক্সড গ্রোথ হৈ আছে বাট মিক্সড রিজাল্ট দেখা পাইছো চাইনা যদি দেখা পাও ফেসিং ডিফ্লেশনারি প্রেসার এন্ড উইক ডোমেস্টিক ডিমান্ড সো চাইনাৰ আমি রিসেন্টলি দেখা পাইছো কি রিসেন্টলি সবতকে চাইনাৰ এটা ডাঙৰ প্ৰবলেম দেখা পাইছো চাইনাৰ পপুলেশন
পপুলেশ্যনটো লগালগ ডিক্লাইন হোৱা দেখা পাইছোঁ বিকজ অফ দেয়াৰ টু চাইল্ড পলিচি বা ছিংগল চাইল্ড পলিচিৰ কাৰণে চাইনাৰ পপুলেশ্যনটো হঠাৎ ডিক্লাইন হৈ যায় আৰু চাইনাৰ পপুলেশ্যনটো হঠাৎ ডিক্লাইন হোৱাৰ কাৰণে সিহঁতৰ ডমেষ্টিক যিটো ডিমাণ্ড আছে সেই ডমেষ্টিক ডিমাণ্ডটো ডিক্লাইন হোৱা দেখা যায় আৰু ডমেষ্টিক ডিমাণ্ড ডিক্লাইন হোৱাৰ লগে লগে ইয়াতে কি দেখা পাওঁ সিহঁতৰ ডিফ্লেশ্যনাৰী প্ৰব্লেমটো দেখা পাওঁ চ' ইনফ্লেশ্যন বস্তুটো বেয়া অভাৰ ইনফ্লেশ্যন বস্তুটো বেয়া ইউজুৱেলি ডিফ্লেশ্যন হোৱা বস্তুটো বেয়া গম পাইছা চ' চাইনাত বস্তু বৰ্তমান কি চলি আছে ডিফ্লেশ্যনাৰী প্ৰব্লেম চলি আছে প্লাছ সিহঁতৰ পপুলেশ্যন ইমান ডিক্লাইন হোৱাৰ কাৰণে সিহঁতৰ ডমেষ্টিক ডিমাণ্ডটো উইক হৈ আছে চ' এইখিনি আমি কি চালোঁ অভাৰঅল গ্ল'বেল এটা কি চালোঁ ইকনমিক অভাৰভিউ চালোঁ সেইটো আমাৰ ইকনমিক ছাৰ্ভেৰ ফাৰ্ষ্ট পেজতে মেনশ্যন আছে যে ষ্টেট ইকনমি চ' গ্ল'বেল ইকনমি চালোঁ গ্ল'বেল ইকনমিৰ আৰু এটা পাৰ্ট ইয়াতে যদি ডিছকাছ কৰোঁ আমি ইয়াতে পেজ এটা লৈ আহিছোঁ ইকনমিক ছাৰ্ভেত এই পেজটো মেনশ্যন কৰা আছে যদি চাওঁ আমি কি গ্ৰ'থ যদি চাওঁ আমি এমাৰ্জিং যিখিনি ইকনমি এডভান্স যিখিনি ইকনমি আছে চ' এডভান্স ইকনমিবিলাকৰ গ্ৰ'থ হৈ আছে অভাৰঅল গ্ৰ'থ দেখা পাইছোঁ কিন্তু এডভান্স ইকনমিতকৈ আমি যদি দেখা পাইছোঁ ইমাৰ্জিং মাৰ্কেট ডেভেলপ ইকনমি EMD বুলি কোৱা হয় মই এই PDF টো তোমালোকৰ কমেণ্ট ছেকশ্যনত আপলোড কৰি দিম কমেণ্ট ছেকশ্যনত PDF টো আপলোড কৰি দিম কাৰোবাৰ কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত ধুনীয়াকৈ জনোৱা কিবা ডাউট থাকিলে চ' এডভান্স যিটো ইকনমি আছে এডভান্স ইকনমিবিলাকৰ আমি দেখা পাইছোঁ ৰিচেণ্ট ইয়াৰত গ্ৰ'থটো বহুত বেছি হৈ আছে আৰু এমাৰ্জিং মাৰ্কেট ডেভেলপ ইকনমি যিবিলাক আছে সেইবিলাকৰো তাৰ এডভান্স ইকনমিৰ কম্পেৰিজনত সিহঁতৰ এমাৰ্জিং যিবিলাক মাৰ্কেট ডেভেলপ ইকনমি তাৰে এক্সাম্পল এটা কি হ'ব আমাৰ ইণ্ডিয়া হ'ব কৈছা চ' এডভান্স ইকনমিৰ তুলনাত আমি এমাৰ্জিং যিখিনি মাৰ্কেট ডেভেলপ ইকনমি আছে সিহঁতৰ গ্ৰ'থৰ পাৰ্চেণ্টেজটো অলপ বেছি বাঢ়ি আছে চিমিলাৰলি ইয়াতো দেখা পাওঁ আমি 2026তো দেখা পাওঁ আমি প্ৰেজেণ্ট বৰ্তমান কেনেকুৱা চলি আছে 26 লাষ্ট মানে জানুৱাৰীতে আমি দেখা পাওঁ ইয়াতে ইনফ্লেশ্যন যদি চাওঁ কি ইনফ্লেশ্যন যদি চাওঁ এমাৰ্জিং এডভান্স ইকনমিৰ ইনফ্লেশ্যন ৰেটটো বহুত বৰ্তমান কি আছে এৰাউণ্ড 2.1ৰ পৰা 2.5 লৈকে পাৰ্চেণ্টেজলৈকে ইনফ্লেশ্যন ৰেটটো আছে এডভান্স ইকনমি আৰু এমাৰ্জিং ডেভেলপ ইকনমি মাৰ্কেট ডেভেলপ ইকনমি যেনেকৈ আমাৰ ইণ্ডিয়া চ' ইহঁতৰ যিটো ইনফ্লেশ্যন ৰেটটো এইটো গ্ল'বেল এভাৰেজ যিটো ইনফ্লেশ্যন ৰেট আছে সেইটো 5.5ৰ ওপৰতে আছে অভাৰঅল আমি ক'ব পাৰোঁ যে 5%ৰ ওপৰতে আছে গম আছে কিন্তু লাহে লাহে আমি ডিক্লাইন হোৱা দেখা পাইছোঁ 5.6 5.5 5.3 5.2 এইটো কি 2025ৰ ডাটা 2026তো যদি দেখা পাওঁ আমাৰ এডভান্স ইকনমিবিলাকৰ এডভান্স ইকনমি যিটো আছে এডভান্স ইকনমিৰ ইনফ্লেশ্যন ৰেটটো আমি দেখা পাওঁ 2% ওচৰত 2%ৰ ওচৰে পাজৰে আছে আৰু এমাৰ্জিং মাৰ্কেট ডেভেলপ ইকনমি যেনেকৈ আমাৰ ইণ্ডিয়া আছে চ' সিহঁতৰো আমি দেখা পাওঁ ইনফ্লেশ্যন ৰেটটো 5ৰ তলত যোৱা দেখা পাওঁ 4.5 4.6 4.7 5ৰ তলত যোৱা দেখা পাওঁ চ' আমাৰ ইণ্ডিয়াৰ টাৰ্গেট কি হয় 4% ৰাখিব লাগে 4%তকৈ তলত ৰাখিব লাগে চ' ইয়াতে কিছুমান ডাটা লৈ আছোঁ বস্তুখিনি তোমালোকে চাবা চ' ছেকেণ্ড বস্তুটো দেখা পাই আছোঁ কি ষ্টেট ইকনমিৰ ভিতৰত আমি ইণ্ডিয়াৰ গ্ৰ'থ চাম ইণ্ডিয়াৰ গ্ৰ'থ কেনেকুৱা পাৰফৰ্মেঞ্চ হৈ আছে চ' ফাৰ্ষ্টটো কি চালোঁ আমি গ্ল'বেল বস্তুখিনি চালোঁ গ্ল'বেলি গোটেই বস্তুখিনি এনালাইজ কৰিলোঁ US চালোঁ ইউৰোপ চালোঁ চাইনা চালোঁ আৰু গ্ল'বেলৰ যিটো ইকনমি আছে সেই ইকনমি বৰ্তমান কি হৈ আছে আনচাৰ্টেনিটিৰ ভিতৰত আছে ডিউ টু জিঅ' পলিটিকেল টেনশ্যন যেনেকৈ আমাৰ আমেৰিকাই চবৰ ওপৰত টাৰিফ লগাই আছে চবক থ্ৰেট দি আছে আৰু জিঅ' পলিটিকেল বিভিন্ন ধৰণৰ ৱাৰ দেখা পাইছোঁ ৰিচেণ্ট বহুতকেইটা ৱাৰ হৈ আছে চ' সেইবিলাকৰ কাৰণে বেচিকেলি জিঅ' পলিটিকেল যিটো গ্ল'বেল যিটো ইকনমি আছে গ্ল'বেল ইকনমিটো বৰ্তমান আনইভেন গ্ৰ'থ হৈ আছে ক'ৰবাত গ্ৰ'থ হৈ আছে ক'ৰবাত গ্ৰ'থ হোৱা নাই কম আছে চ' আনচাৰ্টেনিটিত আমি দেখা পাইছোঁ গ্ল'বেল ইকনমি চ' এতিয়া চাম কি আমাৰ ইণ্ডিয়াৰ ইকনমিটো কেনেকুৱা গ্ৰ'থ হৈ আছে কি হৈ আছে So India continues to refer its status as the fastest growing major economy among G20 nations for the fourth consecutive year. Very important. Yate prelims question khudibo. India jodi dekha pao G20 monot ase G20. So G20 er bitorot ami dekha pao jiman khon 20 ta country ase 20 ta country bitorot duta group ase European Union ase plus African Union ase. So African Union aru European Union bad di kene baki G20 jiman ta 20 ta country ase major country ase. Hey major 20 ta country bitorot India last 4 বছৰ পৰা যদি চাও ফাস্টেস্ট গ্ৰোইং কাউন্টি হিচাপে সবৰ ভিতৰত ফাস্টেস্ট গ্ৰোইং কাউন্টি হিচাপে নিজকে ৰিপ্ৰেজেন্ট কৰি আছে লাষ্ট 4টা কনজিকিউটিভ ইয়াৰৰ পৰা সো ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন স্টেটমেন্ট এটা এক্সামত খুদিব ইয়াৰ পৰা So যদি চাও কি আমাৰ ইন্ডিয়াৰ যে ইমানখিনি ইকোনমিক যে ফাস্টেস্ট গ্ৰোইং হৈ আছে কিয়ৰ কেনেকা হৈ আছে আমি কেনেকা কম কেনেকা গ্ৰো হৈ আছে সো বেসিক্যালি যদি তাৰে কিছুমান ইন্ডিকেটৰ আছে যে আমি কোন আমাৰ ইন্ডিয়াৰ ইকোনমি বহুত গ্ৰো হৈ আছে গ্ৰোথ হৈ আছে কেনেকা কম মুখৰে তো কলে না হ'ব না তাতে কিছুমান আমি বস্তুখিনি তো এক্সাম্পল শো কৰিব লাগিব ন সো বেসিক্যালি ইন্ডিয়াৰ ইকোনমি হক বা ওয়াৰ্ল্ডৰ ম্যাক্সিমাম ইকোনমি বিলাকৰ আমি গ্ৰোথ কিয়ৰ ওপৰত বেস কৰি কেনে চাও জিডিপিৰ ওপৰত বেস কৰি কেনে চাও সো আমাৰ কি ইন্ডিকেটৰ বিলাক চাও আমাৰ ইন্ডিয়াৰ গ্ৰোথ কেনেকা হৈছে যদি চাও আমি কি ৰিয়েল জিডিপি যেটো গ্ৰোথ আছে হেতু 7.4% হৈ আছে India last financial year 25-26 so basically financial year 2025 and
2026 ৰ কথা কৈ আছো ৰিয়েল জিডিপি গ্ৰোথ 7.4% হৈ আছে গ্ৰোছ ভ্যালু এডেড যেটো গ্ৰোথ আছে হেতু 7.3% হৈ আছে আমাৰ ইণ্ডিয়াত সো মনত ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেন্ট 7.4% জিডিপি গ্ৰোথ হৈ আছে আৰু গ্ৰোছ ভ্যালু এডেড যেটো গ্ৰোথ হেতু 7.3% হৈ আছে নেচাৰ অফ গ্ৰোথ যদি সা প্ৰিডমিনেন্টলি ডোমেস্টিকলি ড্ৰাইভেন ৰাদাৰ দেন এক্সপোৰ্ট ডিপেন্ডেন্ট সো ইণ্ডিয়াত যেটো যে ইকোনমিক গ্ৰোথ হৈ আছে হেতু এক্সপোৰ্টৰ ওপৰত ইমান ডিপেন্ড হোৱা নাই কাৰণ আমি বেসিক্যালি আমাৰ ইণ্ডিয়াৰ পপুলেশন বহুত বাঢ়ি আছে না 1.42 বিলিয়ন পপুলেশন হৈ গল সো আমাৰ ইণ্ডিয়াৰ মাৰ্কেটৰ বহুত ডিমান্ড বেছি কমছে আমাৰ ইণ্ডিয়াত ইমান পপুলেশন হৈ আছে সো ইণ্ডিয়াই কি কৰিব লগা হৈ আছে নিজে যিমানখিনি বস্তু প্ৰডাকশন কৰি আছে সেই প্ৰডাকশন কৰা বস্তুখিনি বাহিৰৰ মাৰ্কেটত ইমান এক্সপোৰ্ট কৰা দৰকাৰ পৰা নাই কাৰণ ইণ্ডিয়াই নিজৰ মাৰ্কেটত সেই বস্তুখিনি নিজে নিজৰ ডিমান্ডখিনি ফুলফিল কৰিব পৰা নাই সো বেসিক্যালি মনত ৰাখিবা আমাৰ যিমান ইণ্ডিয়াৰ যেটো যে ইকোনমি যেটো গ্ৰোথ হৈ আছে হেতু ডোমেস্টিক মাৰ্কেটৰ ওপৰতে বেছি ডেভেলপ হৈ আছে মানে ডোমেস্টিক মাৰ্কেটৰ ওপৰত ডমিনেন্ট হৈ আছে ৰাদাৰ দেন এক্সপোৰ্টৰ ওপৰত ইমান ডিপেন্ডেন্ট হোৱা নাই সো সেক্টৰাল গ্ৰোথ বিলাক যদি চাও এগ্ৰিকালচাৰত 3.1% গ্ৰোথ হৈ আছে ইন্ডাস্ট্ৰিত 8.2% গ্ৰোথ হৈ আছে সাৰ্ভিস সেক্টৰত সবতকে বেছি গ্ৰোথ দেখা পাইছো 9.1% সাৰ্ভিস সেক্টৰত গ্ৰোথ হৈ আছে সো এটো কোনটো বছৰৰ ডাটা 2025-2026 ৰ যেটো ফাইনান্সিয়েল ইয়াৰ আছে সেই ফাইনান্সিয়েল ইয়াৰৰ এই ডাটাখিনি দি আছে সেক্টৰাল গ্ৰোথ যদি চাও সবতকে বেছি সাৰ্ভিস সেক্টৰ সো মনত ৰাখিবা সবতকে বেছি সাৰ্ভিস সেক্টৰত আমাৰ ইণ্ডিয়াৰ ইকোনমিয়ে সবতকে বেছি ৰিপ্ৰেজেন্ট কৰি আছে মোৰ দেন কি 54% ইণ্ডিয়াৰ যিমান জিডিপি আছে ইণ্ডিয়াৰ টোটাল জিডিপিৰ 54% কোনে শেয়াৰ কৰি আছে সাৰ্ভিস সেক্টৰে শেয়াৰ কৰি আছে আৰু সাৰ্ভিস সেক্টৰত আমি দেখা পাও যেটো লাষ্ট ফাইনান্সিয়েল ইয়াৰ এবাৰ 2025-2026 ৰ ফাইনান্সিয়েল ইয়াৰত একৰ্ডিং টু ইকোনমিক সাৰ্ভে তাতে আমি দেখা পাও 9.1% ইকোনমিক গ্ৰোথ দেখা পাও আমি সেক্টৰাল গ্ৰোথ দেখা পাও ইন্ডাস্ট্ৰিত 8.2% দেখা পাও এগ্ৰিকালচাৰত 3.1% দেখা পাও এগ্ৰিকালচাৰৰ গ্ৰোথটো বহুত কম দেখা পোৱা গৈছে বুজি গৈছা সো মনত ৰাখিবা ইণ্ডিয়াৰ যদি আমি গৌৰৱ চাও যদি G20 কান্ট্ৰি বিলাকৰ ভিতৰত India become the fastest growing country কিয়ৰ কাৰণে ফাস্টেষ্ট কাৰণ ইণ্ডিয়াৰ ৰিয়েল জিডিপি গ্ৰোথ যেটো লাষ্ট ফাইনান্সিয়েল ইয়াৰত 7.4% আৰু গ্ৰোছ ভ্যালু এডেড যেটো গ্ৰোথ হৈছে এটো 7.3% হৈ আছে আৰু ইণ্ডিয়াৰ যেটো গ্ৰোথ হেতু কমপ্লিটলি ইণ্ডিয়াৰ ম্যাক্সিমাম মানে কমপ্লিটলি ক'ব নোৱাৰো ইণ্ডিয়াৰ যেটো ইকোনমিক গ্ৰোথ হৈ আছে সেই ইকোনমিক গ্ৰোথটো একদম ইণ্ডিয়া নিজৰ ডোমেস্টিক মাৰ্কেটৰ ওপৰত ডিপেন্ড কৰি কেনে ইকোনমিক গ্ৰোথ হৈ আছে গমছে ইণ্ডিয়া ইমান এক্সপোৰ্টৰ ওপৰত গুৰুত্ব দিব লগা হোৱা নাই কাৰণ ইণ্ডিয়াৰ পপুলেশন বহুত বেছি ইণ্ডিয়াৰ পপুলেশন বেছি অবভিয়াসলি পপুলেশন বেছি হলে কি লাগিব ডিমান্ড লাগিব মানুহ যিমান বাঢ়ি আছে বস্তু বাহিনী ইমান বেছি লাগিব ন বস্তু বাহিনী লাগিব প্লাস সাৰ্ভিস লাগিব এতিয়া আগত গাঁৱত আছিল 100 জন মানুহ এতিয়া গাঁৱত হৈ গল 1000 জন মানুহ সো 1000 জন মানুহৰ কাৰণে কি লাগিব 1000 টা টুথপেষ্ট লাগিব ব্ৰাছ লাগিব 1000 টা সো বেসিক্যালি কি হ'ব বস্তু পপুলেশন যিমান বাঢ়িব ইমান ডিমান্ড বাঢ়ি আছে সো ইণ্ডিয়াৰ পপুলেশন বহুত হাই হৈ আছে আৰু সেই পপুলেশন হাই হোৱাৰ কাৰণে ইণ্ডিয়াৰ ইকোনমিটো ডোমেস্টিক মাৰ্কেটৰ ওপৰতে বেছি ডমিনেন্ট হৈ আছে ৰাদাৰ দেন এক্সপোৰ্ট মাৰ্কেট এক্সপোৰ্টৰ ওপৰত ইমান ডিপেন্ড হোৱা নাই সেক্টৰাল গ্ৰোথ বিলাক আমি ইয়াতে এনালাইজ কৰিলো যদি ইয়াতে চাও আমি কি জিডিপি গ্ৰোথ বিলাক যদি চাও আমি কি রিসেন্ট যদি চাও আমি কি যদি লাষ্ট কেই বছৰ চাও 2022 আমি দেখা পাইছিলো 7.6% 2023 যেটো ফাইনান্সিয়েল ইয়াৰ 23 ফাইনান্সিয়েল ইয়াৰৰ 9.2% চালো 2024 যদি 6.5% চালো আৰু 25 চালো কি 7.4 আৰু এইবাৰৰ যেটো 2026 এটো প্ৰজেক্ট কৰা হৈছে যে 6.8 ৰ পৰা 7.2% লৈকে আমাৰ ইণ্ডিয়াৰ জিডিপি গ্ৰোথ হ'ব সো লাষ্ট ইয়াৰ যেটো আমি অলৰেডি ডিসকাস কৰিলো লাষ্ট ইয়াৰ মানে 2025 আৰু 2026 ৰ যেটো ফাইনান্সিয়েল ইয়াৰ অলৰেডি ইকোনমিক সাৰ্ভে প্ৰেজেন্ট কৰা হল আৰু সেই ইকোনমিক সাৰ্ভেত কৈছে 7.4% সো এটা ক'ব পাৰিবা যে আমাৰ ইণ্ডিয়াৰ ইকোনমিক গ্ৰোথটো কি হয় কনজিকিউটিভলি ইকুৱেল নহয় মানে কনজিকিউটিভলি ইনক্ৰিজ হোৱা নাই কেতিয়াবা আমি দেখিছো ইনক্ৰিজ হৈছে কেতিয়াবা ডিক্লাইন হৈছে কেতিয়াবা ইনক্ৰিজ সো এপিএসসি স্টেটমেন্ট উঠাব পাৰে কেনেকা স্টেটমেন্ট উঠাব পাৰে যে আমাৰ ইণ্ডিয়াৰ ইকোনমিক গ্ৰোথ উই ক্যান সি ইণ্ডিয়ান ইকোনমিক গ্ৰোথ ইন লাষ্ট 5 ইয়াৰ কনজিকিউটিভলি ইনক্ৰিজিং সো কনজিকিউটিভলি ইনক্ৰিজ হোৱা নাই কেতিয়াবা ইনক্ৰিজ হৈছে কেতিয়াবা ডিক্ৰিজ হৈছে কেতিয়াবা ইনক্ৰিজ কেতিয়াবা ডিক্ৰিজ যদি পাৰ ক্যাপিটা ইনকাম যদি চাও পাৰ ক্যাপিটা মানে কি পাৰ পারসন কিমান ইনকাম কৰি আছে টোটাল জিডিপি যিমান ইণ্ডিয়াৰ জিডিপি আছে সেই জিডিপি টো কি কৰা হয় টোটাল পপুলেশন দি ভাগ কৰি দিয়া কিমান পপুলেশন আছে পপুলেশন দি ভাগ কৰি দিয়া হয় সো এটো কি বুলি কোৱা হয় পাৰ ক্যাপিটা ইনকাম আসো পাৰ ক্যাপিটা যেটো ইনকাম আছে পাৰ পারসন যেটো ইনকাম হেতু আমি যদি বেসিক্যালি দুই দেখা পাও কি 2022 কি আছিল $1.6 আছিল সো তাৰ পৰা ইনক্ৰিজ হৈ কেনে বৰ্তমান $2.2 লৈকে ইনক্ৰিজ হৈ আছে গমছে সো এটো যদি দেখা পাও এটো কনজিকিউটিভলি লাষ্ট 4 বছৰৰ পৰা ইনক্ৰিজ হোৱা আমি দেখা পাও পাৰ ক্যাপিটা ইনকাম টু কনজিকিউটিভলি কনস্ট্যান্টলি লাষ্ট 4 বছৰৰ পৰা আমি ইনক্ৰিজ হোৱা দেখা পাও আন্ডাৰস্টুড সো কিবা ডাউট থাকিলে জনাবা
ইয়াতে যদি এগ্ৰিকালচাৰ সেক্টৰত আমি চালু কেনেকা হৈ আছিল এগ্ৰিকালচাৰ সেক্টৰৰ লাষ্ট ইয়াৰ অলপ গ্ৰোথ বেছি আছিল 2024 2025 ত 4.6% কিন্তু এইটো বছৰ 2025 2026 ত এই বছৰ এগ্ৰিকালচাৰৰ গ্ৰোথটো কমি গল 31% ইন্ডাষ্ট্ৰিৰ আমি গ্ৰোথটো বহা দেখিছো সাৰ্ভিস সেক্টৰৰ গ্ৰোথ বাঢ়িছে এই বছৰ সো বেসিক্যালি এইখিনি চাবা ডাটাখিনি এনালাইজ কৰিবা মই তোমালোকক পিডিএফ টো প্ৰভাইড কৰি দিম পিডিএফ টো অলপ ভালকে চাবা অলপ এনালাইজ কৰিবা কাৰণ এই বিলাকৰ পৰা প্ৰিলিমছে কোৱেশ্চন খুদিব প্ৰিলিমছে ইয়াৰ পৰা ফ্যাক্টছ নুবুদে প্ৰিলিমছত কোৱেশ্চন কি খুদিব দে এনেকা ডাইৰেক্ট উঠাই দিব that we can see in India's economic growth but GDP growth we can see the increasing in last 5 consecutive year last 5টা বছৰৰ পৰা consecutively increase হৈছে বুলি ক'ব পাৰে কিন্তু এটো ইনকাৰেক্ট হৈ যাব কাৰণ আমি যদি লাষ্ট 5 বছৰৰ যদি চাও লাষ্ট 5 বছৰত আমাৰ ইন্ডিয়াৰ GDP ইকোনমিক গ্ৰোথটো ইনক্ৰিজ হোৱা নাই সো ইয়াতে দেখিছো কি ইনক্রিজ হৈছে আকো ডিক্রিজ হৈছে আকো ইনক্রিজ হৈছে আকো ডিক্রিজ হৈছে সো এবাৰ আকো প্ৰজেক্ট কৰাইছে ইনক্রিজ হ'ব সো আমি এটো আনইভেন গ্ৰোথ দেখা পাইছো পার ক্যাপিটা ইনকাম টু লাষ্ট 4 বছৰ আমি কনজিকিউটিভলি ইনক্রিজ কনস্ট্যান্টলি ইনক্রিজ হোৱা দেখা পাইছো এগ্ৰিকালচাৰাল গ্ৰোথটো কমিছে ইন্ডাষ্ট্ৰিয়েল গ্ৰোথটো বাঢ়িছে সাৰ্ভিসৰ গ্ৰোথটো বাঢ়িছে সো বেসিক্যালি ইখিনি মনত আইবা ফরেন এক্সচেঞ্জ যেটো ৰিজাৰ্ভ আছে ফরেন ৰিজাৰ্ভ যিমানখিনি আহি আছে যিমান ধৰণৰ ফরেন ৰিজাৰ্ভ আহি আছে ইনভেষ্টমেন্টে হওক তাৰ পিছত ৰেমিটেন্সে হওক গুটেই ৰিজাৰ্ভখিনি আমি ফরেন এক্সচেঞ্জ ৰিজাৰ্ভখিনি আমি বাঢ়া দেখি আছো ফিস্কেল ডেফিসিট যেটো আছে এটো কমা দেখি আছো সো মনত ৰাখিবা ফিস্কেল ডেফিসিট কি হৈ আছে কমা দেখি আছে ফিস্কেল ডেফিসিট মনত ৰাখিবা এনকে সিং যেটো কমিটি ৰিকমেন্ডেশন আছে সেই ৰিকমেন্ডেশনটো আমি অলৰেডি উছৰা বাজাৰে গৈ আছো ফুলফিল কৰাৰ কাৰণে সো ফিস্কেল ডেফিসিটটো আমি লাষ্ট 4 বছৰৰ পৰা কনজিকিউটিভলি আমি ডিক্লাইন হোৱা দেখা পাইছো কমা দেখা পাইছো সো এটো কমিব লাগে অবিয়াসলি গমছা তোমালোকে অলৰেডি ইকোনমি চ্যাপ্টাৰটো পঢ়িছা যোনে পঢ়িছা ভাল যোনে পঢ়া নাই জাস্ট ক্লাসটো লোৱা ক্লাসটো কৰি যোৱা ক্লাসখিনি কৰি দিয়া নোটছখিনি বনাই দিয়া ইকোনমিৰ যেটা ক্লাস কৰিবা ইকোনমিৰ যেটা টপিকখিনি কমপ্লিট কৰিবা তেতিয়া ভালকে এই বস্তুটো আকৌ এবাৰ চাই লবা আৰু অলপ ভাল হ'ব তোমালোকে তেতিয়া বস্তুখিনি বুজি পাবা ফিস্কেল ডেফিসিট কি হয় পার ক্যাপিটা ইনকাম ফরেন এক্সচেঞ্জ ৰিজাৰ্ভ কি হয় সেই বস্তুখিনি তোমালোকে অলপ ভালকে এনালাইজ কৰিব পাৰা সো স্টেট অফ ইকোনমিৰ আৰু এটা ইম্পৰ্টেন্ট টপিক চাও কি গ্ৰোথ ফিক্সড ক্যাপিটাল ফৰ্মেশন বেসিক্যালি ইয়াতে কি করা হয় গ্রোথ ফিক্সড ক্যাপিটাল ইনভেস্টমেন্ট ইনফরমেশন মানে ইয়াতে ইনভেস্টমেন্টৰ কথা কয় কিহৰ কথা কোৱা হয় ইনভেস্টমেন্ট যদি চাও কি গ্রোথ ফিক্সড ক্যাপিটাল formation is defined as the delta or the change in the economic capital stock so capital investment or kotha koy currently standing jodi sao GFC approximately 30% of GDP আমার ইন্ডিয়ার যিমান জিডিপি আছে জিডিপি 30% কি ক্যাপিটাল ইনভেস্টমেন্টৰ ওপৰতে ক্যাপিটাল ইনভেস্টমেন্ট হৈ আছে মনত ৰাখিবা সো বেসিক্যালি অলপ বাঢ়ি আছে যেটো ইন্ডিয়াৰ ইকোনমিৰ কাৰণে বহুত ভাল গ্ৰোথটো প্ৰজেক্ট কৰা হৈছে বেসিক্যালি 7.8% ইন ফাইনান্সিয়াল ইয়াৰ 2026 অলৰেডি ডিসকাস কৰিছিলো 2026 ৰ ফাইনান্সিয়াল ইয়াৰত যেটো গ্ৰোথ আছে সেই গ্ৰোথটো 7.8% প্ৰজেক্ট কৰা হৈছে আৰু ইকোনমিক সাইকেলত যদি দা নোটস ইলাস্ট্ৰেট এ সার্কুলার ফ্লো হোয়ার ইনভেস্টমেন্ট যেটো ডেল্টা আছে লিডস টু ইনক্রিজ আউটপুট মানে জিডিপি ইনক্রিজ কৰিব হুইচ জেনারেট এমপ্লয়মেন্ট এন্ড income subsequently driving saving further into so basically capital investment kora mane ki skill investment hobo industrial development hobo infrastructure development hobo so basically infrastructure institution by education health এইবিলাক বস্তুত কি কৰা হ'ব ডেভেলপমেন্ট কৰাব আৰু এইবিলাক বস্তু ডেভেলপমেন্ট হোৱা মানে কি এমপ্লয়মেন্ট জেনাৰেশন হ'ব ইনকাম জেনাৰেশন হ'ব আৰু বহুত বেসিক্যালি আউটপুট আমি দেখা পাম সো বেসিক্যালি গ্রোথ ফিক্সড ক্যাপিটাল ফর্মেশন মানে কি ইনভেস্টমেন্টৰ কথা কয় কেনেকা ইনভেস্টমেন্টৰ কথা কয় ক্যাপিটাল ইনভেস্টমেন্টৰ কথা কয় আৰু ক্যাপিটাল ইনভেস্টমেন্ট বেসিক্যালি কি বনায় এসেট বনায় মনত ৰাখিবা ক্যাপিটাল ইনভেস্টমেন্টে বেসিক্যালি কি বনায় এসেট বনায় আৰু এসেট বনিলে কি হ'ব বেসিক্যালি এমপ্লয়মেন্ট ইনকাম এইবিলাক ভাল জেনাৰেশন হ'ব আৰু এই ক্যাপিটাল ইনভেস্টমেন্ট মানে বেসিক্যালি কি গ্রোথ ফিক্সড ক্যাপিটাল ফর্মেশনটো যিমান বাঢ়ি আছে সেই বস্তুটো বাঢ়াৰ লগে লগে বেসিক্যালি কি হ'ব আমাৰ ইন্ডিয়াৰ যেটো ইকোনমিক গ্ৰোথ আছে বেসিক্যালি জিডিপিৰ যেটো গ্ৰোথ সেই জিডিপিৰ গ্ৰোথটো ভাল হ'ব সেই কাৰণে ফাইনান্সিয়াল ইয়াৰ 2026 ত আমাৰ ইকোনমিক গ্ৰোথটো 7.8% প্ৰজেক্ট কৰা আছে কাৰণ এই বছৰৰ যেটো ইকোনমিক সার্ভে দিয়া হৈছে সেই সার্ভেত কোৱা হৈছে যে ইন্ডিয়াৰ যিমান জিডিপি আছে তাৰে ক্যাপিটাল ইনভেস্টমেন্ট বা গ্রোথ ফিক্সড ক্যাপিটাল ফর্মেশন টু 3% অফ জিডিপি বুলি ইমাজিন কৰাইছে ৰাখা হৈছে বুজি পাইছা বস্তুটো কিবা ডাউট থাকিলে কমেন্ট সেকশনত জনাবা আসানক সব আসানক অলপ ফিল দিবাচোন আশা বুলি তাৰ পিছত চাও কি আৰু এটা ইম্পৰ্টেন্ট বস্তু স্টেট অফ ইকোনমি আমি কোনটো চ্যাপ্টাৰ পঢ়ি আছো কোনটো টপিক পঢ়ি আছো আমি পঢ়ি আছো স্টেট ইকোনমি পঢ়ি আছো স্টেট ইকোনমি পার্ট এ অফ স্টেট ইকোনমি মনত ৰাখিবা কোনটো পঢ়ি আছো আমি স্টেট ইকোনমি পঢ়ি আছো সো স্টেট ইকোনমি মানে কি চ্যাপ্টাৰ 1 টো পঢ়ি আছো যে স্টেট ইকোনমি যে আমাৰ গোটেই ইন্ডিয়াৰ ইকোনমিটো ওভাৰঅল ডিসকাস কৰি আছো গ্লোবাল ইকোনমিটো ডিসকাস কৰি আছো আৰু ইন্ডিয়াৰ ইনভেষ্টমেন্ট বিলাকো আমি ডিসকাস কৰি আছো সো এতিয়া এইটো চাম কি ইকোনমিক স্টেট গ্ৰাফ সো এই বস্তুটো স্টাৰ্ট কৰাৰ আগতে মই কৈ আছো এই যে ইকোনমিক স্টেট গ্ৰাফ এই কোৱেশ্চনটো যদি
GS পেপাৰ 3 ইণ্ডিয়ান ইকনমিক যদি নুখুধে কিন্তু এই কুৱেশ্যনটো পলিটিত খুদি দিব পাৰিব গম পাইছা এই কুৱেশ্যনটো পলিটিত খুদাৰ বহুত চান্সেছ আছে কাৰণ এই বস্তুটো কি জিঅ' পলিটিক্সৰ লগত ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ লগত জড়িত হৈ যায় সেইকাৰণে এইটো ইকনমিক ষ্টেট ক্ৰাফ্ট বুলি কৈছোঁ এ কি থিম অফ দিছ চাপ্টাৰ ইজ দ্য ৰাইজ অফ ইকনমিক ষ্টেট ক্ৰাফ্ট দ্য ইউজ অফ ইকনমিক মিনছ টেৰিফ ছাবচিডিজ টু এচিভ ষ্ট্ৰেটেজিক পলিটিকেল এণ্ড নেশ্যনেল চিকিউৰিটি অবজেক্টিভ সো বেসিক্যালি কোৱা হয় কি এই ইকনমিক স্টেপ ক্ৰাফ্টটো মানে কি ইকনমিক পলিসি মই ইয়াতে ধুনীয়াকৈ এটা ভেন ডায়াগ্ৰামৰ বুজাই দি আছোঁ যদি এইটো আমাৰ কি হয় ইকনমিক পলিসি মনত ৰাখিবা এইটো এটা ইকনমিক পলিসি আৰু এইটো কি হয় ফৰেন পলিসি এইটো কি হয় ফৰেন পলিসি এইটো আমাৰ কি হয় ইকনমিক পলিসি এইটো ফৰেন পলিসি যিকোনো এখন কান্ট্ৰি যিকোনো এখন দেশৰ কি থাকে ইকনমিক পলিসি থাকে প্লাস ফৰেন পলিসি থাকে সো এই যে ভেন ডায়াগ্ৰামৰ যিটো যে আমি দেখা পাইছোঁ কি ইয়াতে কি হৈ আছে মিক্স হৈ আছে যিটো পৰ্চনত গমছা যিটো যত ইন্টাৰসেকশন কৰি আছে ইন্টাৰসেকশন কৰা পৰ্চনটো বেসিক্যালি আমি কি কম ইকনমিক স্টেট ক্ৰাফ্ট বুলি কম সো ইকনমিক স্টেট ক্ৰাফ্ট মানে ইয়াতে ইকনমিক পলিসি ইয়াতে ৰিপ্ৰেজেন্ট হৈ আছে প্লাস ফৰেন পলিসি সো ইকনমিক পলিসি আৰু ফৰেন পলিসি কি কেনেকা কম ফৰ এক্সাম্পল বৰ্তমান আমি দেখা পাই আছো কি আমাৰ চাইনাৰ যিটো মাৰ্কেট হৈ আছে চাইনাত চিপ প্ৰডাকশন বহুত বেছি আছে কম দামত বস্তুবিলাক দি আছে সো এই কম দামৰ বস্তুবিলাক আমাৰ ইণ্ডিয়ান মাৰ্কেটত কিয়তে কি কৰি আছে এক্সপোৰ্ট কৰি আছে চাইনা এক্সপোৰ্ট কৰি আছে ইণ্ডিয়ান মাৰ্কেটত কাৰণ ইণ্ডিয়ান মাৰ্কেটত কম দামৰ বস্তুবিলাকৰ ডিমান্ড বহুত বেছি সো এতিয়া হঠাৎ যদি আমি স্বদেশী আনি কেনে কম নেকি চাইনাৰ লগত আমি বন্ধ কৰিছোঁ এক্সপোৰ্ট বন্ধ চাইনা আমাৰ মাৰ্কেটত একো বিক্ৰী কৰিব নোৱাৰে সো সেইটো কোনো ইকনমিৰ কোনো ৰিপ্ৰেজেন্টেশ্যন ভাল ইকনমিৰ কোনো ৰিপ্ৰেজেন্টেশ্যনে নহয় সো ইণ্ডিয়াই কি কৰিব পাৰিব চাইনাৰ যিটো চিপ মেটেৰিয়েল আমাৰ ইণ্ডিয়াত এক্সপোৰ্ট কৰি আছে তাক কাউণ্টাৰ কৰিবৰ কাৰণে চাইনাৰ যিটো আমাৰ মাৰ্কেটত যিটো ডাম্পিং কৰি আছে ডাম্পিং ৱাৰ্ডটো ইউজ কৰা সেই ডাম্পিংটো কাউণ্টাৰ কৰিবৰ কাৰণে ইণ্ডিয়াই কিবা অল্টাৰনেটিভ ৱেটো চাব লাগিব সো ইণ্ডিয়া বেসিক্যালি আমি দেখা পাইছোঁ চাইনাৰ ডাম্পিংটো কাউণ্টাৰ কৰিবৰ কাৰণে ইণ্ডিয়াই বেলেগ বেলেগ বহুত কাণ্ট্ৰিবিলাকৰ লগত বহুত ইমাৰ্জিং ইকনমিবিলাকৰ লগত কি কৰি আছে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট ৰিচেণ্টলি আমি দেখা পাইছিলোঁ ইউৰোপিয়ান ইউনিয়নৰ লগত কি কৰিলে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টটো কনক্লুড কৰিলে ষ্টাৰ্ট হৈ গ'ল ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট ইউৰোপিয়ান ইউনিয়নৰ লগত অষ্ট্ৰেলিয়াৰ লগত আমি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট দেখা পাওঁ সৌদি আৰবৰ লগত অলৰেডি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট ইণ্ডিয়া সাইন কৰিলে সো বেসিক্যালি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰি কিনে ইণ্ডিয়াই কি কৰি আছে চাইনাৰ যিটো আমাৰ মাৰ্কেটত ডাম্পিং কৰি আছে চিপ প্ৰডাক্টবিলাক সেই চিপ প্ৰডাক্টৰ ডাম্পিংটো কাউণ্টাৰ কৰিব পাৰিব ইণ্ডিয়াই কাউণ্টাৰ কৰিব পাৰিব তাৰ কাৰণে ইণ্ডিয়া বেলেগ এটা ষ্ট্ৰেটেজি লৈছে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টৰ বেলেগ এটা ষ্ট্ৰেটেজি হাতত লৈছে সো তাতে আমি যদি বেসিক্যালি দুইটা বস্তু দেখা পাইছোঁ তাতে ইণ্ডিয়া ইকনমিক পলিসি ষ্টাৰ্ট কৰি ইউজ কৰি আছে প্লাস ইণ্ডিয়া তাতে নিজৰ ফৰেন পলিসি ইউজ কৰি আছে যেনেকৈ চাইনাৰ যিটো এগ্ৰেশ্যন হৈ আছে চাইনাৰ যিটো ইনফ্লুৱেঞ্চ সেইটো কেনেকৈ কাউণ্টাৰ কৰিব পাৰোঁ সেইটো হৈছে ইণ্ডিয়াৰ ফৰেন পলিচিৰ পাৰ্ট প্লাস ইণ্ডিয়াৰ ইকনমিক পলিসি ইয়াতে এড কৰি আছে সো ইয়াক বেসিক্যালি ইণ্ডিয়াৰ কি বুলি কোৱা হ'ব ইণ্ডিয়াৰ ইকনমিক ষ্টেট ক্ৰাফ্ট বুলি কোৱা সো ৰিচেণ্টলি যদি আমি চাওঁ ইণ্ডিয়াৰ ইকনমিক ষ্টেট ক্ৰাফ্ট যিটো এইটো আমাৰ ইণ্ডিয়াৰ ইকনমিক সাৰ্ভে এই বছৰত তাতে ধুনীয়াকৈ মেনশ্যন কৰা আছে আৰু তাতে লিখা আছে যে ৰিচেণ্ট টাইমত যি আমি দেখা পাইছোঁ টেৰিফ লৈ কেনে ৱৰ্ল্ড ইকনমি এটা আনচাৰ্টেনিটি হৈ আছে প্লাস সাবচিডি লৈ কেনে কাৰণ বহুত বেসিক্যালি এইটো চাইনাই কৰে চাইনাই কি কৰে নিজৰ কোম্পানীবিলাকক চাইনা গভৰ্ণমেণ্টে নিজৰ কোম্পানীবিলাকক কি কৰি দিয়ে সাবচিডি প্ৰভাইড কৰি দিয়ে আৰু সাবচিডি প্ৰভাইড কৰাৰ লগে লগে সেই কোম্পানীবিলাকে কি কৰে একদম চিপ ৰেটত কি কৰি দিয়ে বস্তুখিনি প্ৰডাকশ্যন কৰি দিয়ে আৰু প্ৰডাকশ্যন কৰাৰ কাৰণে লগালগ সেইখিনি ইণ্ডিয়ান মাৰ্কেটত চিপ ৰেটত ডাম্পিং কৰি দিয়ে সো বেসিক্যালি এই যিখিনি টেৰিফ ৰিলেটেড বাট সাবচিডি ৰিলেটেড যিখিনি আমি আনচাৰ্টেনিটি দেখা পাই আছোঁ গ্লোবেল ইকনমি যিখিনি ক্লেছ দেখা পাইছোঁ সেইবিলাকৰ কাৰণে কাউণ্টাৰ কৰিবৰ কাৰণে ইণ্ডিয়া ইকনমিক ষ্টেট ক্ৰাফ্টটো ইউটিলাইজ কৰিব লাগে বুলি ইকনমিক সাৰ্ভেত ডাইৰেক্টলি এইবাৰ মেনশ্যন আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট APSC মেইনছত কুৱেশ্যন আহি যাব পাৰে সো সেই বস্তুটো ইয়াতে ইকনমিক সাৰ্ভে এইবাৰৰ যিটো ইকনমিক সাৰ্ভে আছে সেই ইকনমিক সাৰ্ভেত বেসিক্যালি হিষ্টৰিকেল কণ্টেক্সত এইটো বস্তু ৰেফাৰ কৰাইছে যেনেকৈ ইকনমিক সাৰ্ভেত এইবাৰ কৈছে কৌটিল্যৰ অৰ্থশাস্ত্ৰ যিটো যে মৌৰ্যান ডাইনেষ্টি আছিল মনত ৰাখিবা আমাৰ যিটো যে মৌৰ্যান ডাইনেষ্টি আছিল চন্দ্ৰগুপ্ত মৌৰ্যই আৰম্ভ কৰা যিটো মৌৰ্যান ডাইনেষ্টি আৰু সেই মৌৰ্যান ডাইনেষ্টি যিখিনি ফৰেন যিখিনি ষ্টেট আছে ফৰ এক্সাম্পল মৌৰ্যান ডাইনেষ্টিৰ ওচৰে পাজৰে কি আছে বেলেগ বেলেগ আছিল ন বেলেগ বেলেগ ষ্টেটবিলাক আছিল ন বেলেগ বেলেগ সাম্ৰাজ্যবিলাক আছিল সো সেই মৌৰ্যান ডাইনেষ্টিৰ নিজৰ এক্সপানশ্যন নিজৰ টেৰিটৰি এক্সপানশ্যন কৰিবৰ কাৰণে সেইবিলাক ষ্টেটৰ লগত কি কৰিছিল কিছুমান ইকনমিক পলিচি ইষ্টাব্লিছ কৰিছিল আৰু সেই ইকনমিক পলিচিবিলাকত কি আছিল ফৰেন পলিচিও কি আছিল মিক্স হৈ আছিল বেসিক্যালি কৌটিল্যৰ অৰ্থশাস্ত্ৰত যিটো যে অৰ্থশাস্ত্ৰত বেসিক্যালি কি পাওঁ আমি ফৰেন পলিচিৰ কথা কয় সেই ফৰেন পলিচিবিলাকত আমি ইকনমিক ষ্টেট ক্ৰাফ্টৰ কথাও মেনশ্যন পাওঁ সো ইণ্টিগ্ৰেশ্যন অফ ইকনমি এণ্ড পলিটিকেল সো ইকনমিক পলিচি আৰু পলিটিকেল পলিচি ফৰেন পলিচিবিলাকক ইণ্টিগ্ৰেশ্যন কৰাৰ কথা কৌটিল্যৰ অৰ্থশাস্ত্ৰক ৰেফাৰ কৰি কেনে এইবাৰৰ ইকনমিক সাৰ্ভে এটা ৰেফাৰেঞ্চ দিলে তাৰপিছত যদি চাওঁ আমি কি মেগাৰিয়ান ডেক্ৰিজ বুলি আছে তাতে এটা কি আছে এথেন্স এণ্ড মেগাৰিয়া দুটা তাতে বেসিক্যালি কি হয়
তাতে বেছি এক মিনিট হে সো এথেন্স এণ্ড মেগাৰা আছে তাতে বেসিক্যালি কি হয় দুটা এথেন্স মেটাৰ মানে কি এনচিয়েন্ট দুটা টাউন আছিল তাতে কম আছে আৰু তাতে এটা টাউন আছে কি নাম আছিল পাথৰাজ বুলি এটা টাউন আছে সো এথেন্সে বেসিক্যালি কি কৰিছিল তাতে বেসিক্যালি এনচিয়েন্ট টাউন হয় যেনেকৈ আমি দেখা পাওঁ ন আমাৰ ইন্ডিয়াছ বুলি চিভিলাইজেশ্যন সেনেকৈ এটা চিভিলাইজেশ্যন আছিল গ্ৰীচ চিভিলাইজেশ্যন গম আছে বস্তুটো সো গ্ৰীচ চিভিলাইজেশ্যনৰ তিনিটামান টাউন আছিল এথেন্স মেগাৰা আৰু এটা আছিল পাথৰাজ সো এথেন্সৰ বিলাকে কি কৰিছিল এথেন্সে এথেন্সৰ যিমানকেইটা পোৰ্ট আছিল যিমানকেইটা নেভেল পোৰ্ট আছিল সেই পোৰ্টবিলাকত মেগাৰাৰ যিখিনি মাৰ্চেণ্ট আছিল সেই মাৰ্চেণ্টবিলাকক এণ্ট্ৰি কৰিব দিয়া নাছিল আৰু এথেন্সত বেসিক্যালি পাথৰাৰৰ যিখিনি কি আছিল পাথৰাৰ যিখিনি যে পোৰ্ট আছিল সেই পোৰ্টবিলাকো এথেন্সৰ টাউনছত সোমাব দিয়া নাছিল সিহঁতে মানা কৰিছিল গম পাইছে সো বেসিক্যালি এথেন্সৰ যিটো যে ইকনমিক পলিচি আছে সেই ইকনমিক পলিচিত এথেন্সে নিজৰ ফৰেন পলিচিকো কি কৰিছিল ইনক্লুড কৰিছিল মনত ৰাখিবা কিবা ডাউট হ'লে জনাবা তাৰপিছত এই বস্তুটো যেটো মেগাৰিয়ান ডিক্ৰী যেটো আছে সেই বস্তুটো এইবাৰ ইকনমিক সাৰ্ভেত মেনশন কৰা আছে তাৰপিছত যদি চাও ৰোমান প্ৰভিজনিং যদি চাও কুৰা এননস তো তাতেও কি কৰা আছে ৰোমান যেটো ডাইনেষ্টি আছে সেই ৰোমান ডাইনেষ্টিটো আমি দেখা পাম বেসিক্যালি কি কৰা হয় ফৰেন পলিচি এণ্ড ইকনমিক পলিচিক ইন্টিগ্ৰেশন কৰি কেনে হিয়তে ষ্ট্ৰেটেজিক এটা ডিপ্লোমেসি খেলিছিল সো সেই বস্তুখিনি ৰেফাৰেন্স দি কেনে বৰ্তমান ইণ্ডিয়াৰ যেটো ইকনমিক সাৰ্ভে আছে সেই ইকনমিক সাৰ্ভে ইকনমিক ষ্টেট ক্ৰাফটৰ কথাও মেনশন কৰে ইকনমিক ষ্টেট ক্ৰাফট মানে কি যিখিনি ওয়াৰ্ল্ডৰ যেটো যে আনইভেন যেটো গ্লোবাল ইকনমি ডেভেলপ হৈছে সেই গ্লোবাল ইকনমিয়ে ইণ্ডিয়াক যদি কিবা কাৰণত কাউন্টাৰ কৰে ষ্ট্ৰেটেজিক্যালি ইণ্ডিয়াক যদি কোনোবা যেনেকা চাইনাই কাউন্টাৰ কৰি আছে বা বৰ্তমান কোনে কৈ আছে ইউএসএ আমেৰিকাই আমাৰ ওপৰত থ্ৰেট দি আছে না 50% টেৰিফ লগাই দিব 25% টেৰিফ লগাই দিব সো সেই বস্তুখিনি আমাৰ ইণ্ডিয়াৰ ওপৰত যিখিনি থ্ৰেট দি আছে আমেৰিকাই সেই বস্তুখিনি কাউন্টাৰ কৰিবৰ কাৰণে ইণ্ডিয়া এনেকা এটা ফৰেন পলিচি ডেভেলপ কৰিব লাগে যেটো ফৰেন পলিচিত কি থাকিব লাগে ইকনমিক পলিচিও ইন্টিগ্ৰেশন হ'ব লাগে যাতে ইণ্ডিয়া ইকনমিক যিখিনি গ্লোবাল ইকনমিয়ে আমাৰ ইণ্ডিয়ান ইকনমিক যিখিনি চ্যালেঞ্জ ক্ৰিয়েট কৰিব পাৰে তাক আবার কাম কৰিব পৰা যায় এনেকা এটা সো এটো বেসিক্যালি ইকনমিক ষ্টেট ক্ৰাফট বুলি কোৱা যেটো কোৱেশ্চন ইণ্ডিয়ান ইকনমি যদি নাহে ইণ্ডিয়ান পলিটিত হেনেকা কোৱেশ্চন আহি যাব পাৰে ইন্টাৰনেশনাল ৰিলেশনত সো মডাৰ্ন এক্সাম্পল যদি চাও এই যে ইকনমিক যেটো যে ষ্টেট ক্ৰাফট আছে ইউএস ট্যাৰিফ আই ইউজ এজ এ ষ্ট্ৰেটেজি সো বৰ্তমান আমাৰ যেটো ইউএস আমেৰিকাৰ ডোনাল্ড ট্ৰাম্প পাগলা গৈছে ন সো ডোনাল্ড ট্ৰাম্পে বেসিক্যালি তাৰ ট্যাৰিফ যেটো আছে সদায় ট্যাৰিফ কৰি থাকে ন ট্ৰাম্পে ট্যাৰিফ বকি থাকে ন সো সেই ট্ৰাম্পে ট্যাৰিফক নিজৰ এটা ষ্ট্ৰেটেজিক টুল হিচাপে ইউজ কৰিছে ফৰেন পলিচিৰ এটা ষ্ট্ৰেটেজিক টুল হিচাপে কি ইউজ কৰিছে ট্যাৰিফ ইউজ কৰিছে আৰু ট্যাৰিফ এটা কি হয় ইকনমিক টুল হয় সো বেসিক্যালি ট্যাৰিফক দি কেনে বেলেগ ট্যাৰিফ লৈ কেনে ইউএসএ বেলেগ কান্ট্ৰি বিলাকক কি কৰি আছে থ্ৰেট দি আছে আৰু এই তাক যদি চাও কি তাক কাউন্টাৰ কৰিব আৰু এটা যদি চাও ইণ্ডিয়াৰ যদি চাও আমি ষ্টেট ক্ৰাফট ইকনমিক ষ্টেট ক্ৰাফট এটো হৈছে কি RCEP মানে কি ৰিজনাল কম্প্ৰিহেনসিভ ইকনমিক পাৰ্টনাৰশ্বিপ ষ্ট্ৰেটেজি স্পেশালি দ্য RCEP মাইনাস চাইনা এপ্ৰোচ to protect national interest so china eta initiative sa ami ki ase belt road initiative so china belt road initiative or hoyat ki kori ase jiman keta country logot BRI sign kori ase sob country bilakor logot china nije ki kori ase tate infrastructure develop kori ase aru hi country bilakor china basically ki kori ase nijor infrastructure development korar loge loge tate nijor market develop korise aru china hi country bilakor basically ami pakistanok dekha pai asu bangladeshok recently dekha paisu hebilak BRI under to so pakistan bangladesh tar bisor sri lanka dekha paisu hebilak country nijor BRI আন্ডাৰত সোমাই দিয়ে চাইনা বিআৰৰ আন্ডাৰত সোমাই দিয়ে সোমাই কেনে সেইবিলাক কান্ট্ৰি নিজৰ মাৰ্কেট বনাই কেনে গুটেই চিপ প্ৰডাক্ট বিলাক সেইবিলাক কাউন্ট্ৰিত কি কৰি দিয়ে ডাম্পিং কৰি দিয়ে সো চাইনাৰ ই বিআৰআই ইণ্ডিয়া জয়েন কৰা না সো চাইনাৰ ই ডাম্পিং বস্তুটো কাউন্টাৰ কৰিবৰ কাৰণে ইণ্ডিয়াই এটা ইকনমিক ষ্টেট ক্ৰাফট হিচাপে এটা পলিচি হাতত লৈছে যেটো RCEP পলিচি বুলি কোৱা হয় ৰিজনাল কম্প্ৰিহেনসিভ ইকনমিক পলিচি মানে যিমান কেটা ওচৰৰ পাজৰে চাইনাক কাউন্টাৰ কৰিবৰ কাৰণে ইণ্ডিয়াই ইমাৰ্জিং ইকনমি বিলাকৰ লগত কি কৰি আছে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট কৰি আছে সো এটো ৰিসেন্ট মডাৰ্ন কিছুমান এক্সাম্পল পাইছো যেনেকা হিস্টোরিক্যাল এক্সাম্পল পালো আমি কৌটিল্য মেগাৰিয়ান ডিক্ৰী ৰোমান প্ৰভিজনিং চালো সেইবিলাক আছিল হিস্টোরিক্যাল বৰ্তমান যদি দেখা পাও ইউএসএ কি ইউজ কৰি আছে আমেৰিকাই কি ইউজ কৰি আছে ট্যাৰিফক এজ এ ইকনমিক ষ্টেট ক্ৰাফট হিচাপে ইউজ কৰি আছে ইণ্ডিয়া চাইনাক কাউন্টাৰ কৰিবৰ কাৰণে RCEP কো ইউজ কৰি আছে সো চ্যাপ্টাৰ 2 যদি চাও চ্যাপ্টাৰ 2 অফ ইকনমিক সার্ভে সেকেন্ড চ্যাপ্টার 2 আছে ফিস্কাল ডেভেলপমেন্ট anchoring stability through so fiscal deficit যদি চাও and revenue deficit fiscal deficit মানে কি মনত ৰাখিবা fiscal deficit মানে কি টোটাল fiscal deficit মই জাস্ট সিম্পল টু বুজাই দিছো টোটাল এক্সপেন্ডিচাৰ মাইনাস টোটাল রিসিপ্ট সো বাজেটত বেসিক্যালি দুটা একাউন্ট থাকে আমি যেটা বাজেট পঢ়িম তেতিয়া চাম আমি সো বাজেটত বেসিক্যালি দুটা একাউন্ট থাকে এটা হৈছে ৰেভিনিউ একাউন্ট আৰু এটা হৈছে কি ক্যাপিটাল একাউন্ট সো ৰেভিনিউ আৰু ক্যাপিটাল একাউন্টত যিমান টোটাল খৰচ কৰা হয় এক্সপেন্ডিচাৰ মানে খৰচ কৰা টোটাল কিমান খৰচ কৰা হৈছে আৰু টোটাল সেই একাউন্ট দুটাত কিমান ৰিসিভ কৰা হৈছে টোটাল খৰচৰ পৰা টোটাল
ৰিচিভক যদি আমি মাইনাছ কৰি দিওঁ তো তেতিয়াহ'লে যিটো এমাউণ্ট ওলাক সেইটো কি বুলি কোৱা হ'ব ফিস্কেল ডেফিচিট আৰু ৰেভিনিউ ডেফিচিট মানে বেসিক্যালি ৰেভিনিউ একাউণ্টৰ কথা কোৱা হয় ৰেভিনিউ একাউণ্টত টোটেল কিমান টকা খৰচ কৰা হৈছে ৰেভিনিউ একাউণ্টৰ পৰা আৰু ৰেভিনিউ একাউণ্টত টোটেল কিমান টকা ৰিচিভ হৈছে বা কালেকশ্যন হৈছে সেইটো মাইনাছ কিমান টকা খৰচ হৈছে প্লাছ কিমান টকা কালেকশ্যন হৈছে সেইটো মাইনাছ কৰি দিলে কি হয় ৰেভিনিউ ডেফিচিট সো ফিস্কেল ডেফিচিট আৰু ৰেভিনিউ ডেফিচিটৰ কথা ইয়াত ডিসকাস কৰিম ফিস্কেল ইণ্ডিয়াৰ যদি চাওঁ লাষ্ট ফাইনেন্সিয়েল ইয়াৰ 2026 to 25 2026 যিটো ফাইনেন্সিয়েল ইয়াৰ অলৰেডি গ'লগে সো ফিস্কেল ডেফিচিট ৰিডিউস শাৰ্পলি ফ্ৰম 9.2% ফাইনেন্সিয়েল ইয়াৰ 2020 সো কোভিডৰ যিটো টাইম আছিল কোভিডৰ টাইমত আমি দেখা পাওঁ ইণ্ডিয়াৰ যিটো যে টোটেল এক্সপেণ্ডিচাৰ যিটো খৰচ যিটো হেতু টোটেল ৰিচিভতকৈ বহুত বেছি হৈ গৈছিল মানে ফিস্কেল ডেফিচিট বহুত বেছি বাঢ়ি গৈছিল ফাইনেন্সিয়েল ইয়াৰ 2021 9.2% আছিল ডিউ টু কোভিড আৰু হেতু আমি ৰিসেন্টলি দেখা পাইছো বৰ্তমান কিমান হয় ফাইনেন্সিয়েল ইয়াৰ 2024-25 আমি দেখা পাইছো 4.8% আৰু এইবাৰ বাজেট কি এইবাৰৰ টাৰ্গেট কিমান কৰাইছে যে এইবাৰৰ টাৰ্গেট হ'ব 4.4% ফিস্কেল ডেফিচিট হ'ব মনত ৰাখিবা ফিস্কেল ডেফিচিট কিমান 4.4% মানে টোটেল এক্সপেণ্ডিচাৰ আৰু টোটেল ৰিচিভৰ মাজত যিটো ডিফাৰেন্স থাকে হেতু কি কোৱা হয় ফিস্কেল ডেফিচিট ৰেভিনিউ ডেফিচিট যদি চাওঁ ৰেভিনিউ ডেফিচিট ডিক্লাইন to its lowest level since financial year 9 improving the expenditure quality so basically যদি দেখা পাও revenue যেটো deficit আছে সেই revenue deficit to last 2009 or যেটো financial year সেই financial year or ভিতৰত সবতকৈ এবাৰ lowest revenue deficit দেখা পাইছো যেটো ইন্ডিয়ান ইকোনমিৰ কাৰণে বহুত ভাল কাৰণ revenue expenditure ইমান বেছি কৰা হোৱা নাই কম কৰাই দিয়া হৈছে কাৰণ revenue expenditure মানে কি ডে টু ডে লাইফত revenue expenditure মানে কি ডে টু ডে লাইফত যিখিনি খৰচা কৰা হয় ফৰ এক্সাম্পল আজি কি দৰকাৰ আজি কাক স্যালাৰি দিব লাগিব আজি কি দিব লাগিব হেখিনি ৰেভিনিউ এক্সপেণ্ডিচাৰ ডে টু ডে যিখিনি সৰকাৰে খৰচ কৰে হেখিনি ৰেভিনিউ ক্যাপিটাল এক্সপেণ্ডিচাৰ মানে কি সৰকাৰে কিবা এটা এসেট বনাই আছে ফৰ এক্সাম্পল সৰকাৰে এখন ইউনিভাৰ্সিটি বনাই আছে ন্যাশনাল হাইৱে এখন বনাই আছে ইন্ডাষ্ট্ৰি এটা বনাইছে হেখিনি কি হয় ক্যাপিটাল এক্সপেণ্ডিচাৰ সো বেসিক্যালি সৰকাৰে ৰেভিনিউ এক্সপেণ্ডিচাৰতকে ক্যাপিটাল এক্সপেণ্ডিচাৰটো বেছি কৰি আছে আৰু ক্যাপিটাল এক্সপেণ্ডিচাৰটো বেছি কৰিলে অবিয়াসলি ইকোনমি ডেভেলপ হয় সো বেসিক্যালি দেখা পাইছো কি ৰেভিনিউ ডেফিচিট কম মানে কি ৰেভিনিউ এক্সপেণ্ডিচাৰটো লাহে লাহে কমাই দিয়া হৈছে আৰু ৰেভিনিউ এক্সপেণ্ডিচাৰটো কমাই দিয়াৰ লগে লগে আমি লাষ্ট ফাইনান্সিয়েল ইয়াৰ 9 ৰ পৰা বৰ্তমানলৈকে আমি দেখা পাওঁ লোয়েষ্ট আমি ৰেভিনিউ ডেফিচিট ডিক্লাইন হোৱা দেখা পাইছো সো ইয়াতে যদি চাও কি এই যেটো যে ইউজ কৰিছে এটো ফিস্কেল ডেফিচিট এই ৰেড লাইন যেটো দি আছে এটো ফিস্কেল ডেফিচিট সো ফিস্কেল ডেফিচিট ফাইনান্সিয়েল ইয়াৰ 20 যদি চাও আমি 4.8% এনেকুৱা আছিল ফিস্কেল ডেফিচিট আৰু 2021 ডিউ টু কোভিডৰ কাৰণে ফিস্কেল ডেফিচিট বহুত বেছি হৈ গৈছিল কাৰণ কোভিডত মানুহে ইমান ট্যাক্স পে কৰা নাছিল মানুহৰ ট্যাক্সৰ পৰা এক্সাম্পশন কৰা আছিল কাৰণ মানুহৰ ইনকাম নাছিল ন ইমান ডিমান্ড নাছিল মাৰ্কেট সব ঘৰৰ ভিতৰত বহি আছে কোনে আৰু কিমান খাইছে গমইছে সো ইমান ডিমান্ড নাছিল সেই কাৰণে আমি দেখা পাওঁ ইমান ৰিচিভ বেছি হোৱা নাই খৰচটো যিমান আছে খৰচটো হ'ব লাগিব এক্সপেণ্ডিচাৰ বেছি হৈ আছিল কিন্তু ৰিচিভ বেছি হোৱা নাই সো সেই কাৰণে ফিস্কেল ডেফিচিট আমি কোভিডত বহুত বেছি দেখা পাওঁ আৰু কোভিডৰ পিছৰ পৰা আমি দেখা পাওঁ ড্ৰাস্টিকেলি চেঞ্জ হৈ আছে মানে কমি আছে সো যদি কোৱেশ্চন খুদে এপিএসসি যদি কোৱেশ্চন কৰে আফটাৰ কোভিড ফিস্কেল ডেফিচিটলি ড্ৰাস্টিকেলি বা কনস্টেন্টলি ডিক্লাইন হৈ আছে সো স্টেটমেন্টটো কাৰেক্ট হ'ব আফটাৰ কোভিড কনস্টেন্টলি ডিক্ৰিজ হৈ আছে সিমিলাৰলি যদি চাও আমি কি ইটো গ্ৰীন কালাৰটো ৰেভিনিউ ডেফিচিট আৰু ৰেভিনিউ ডেফিচিটটো আমি দেখা পাওঁ কম আছিল কোভিডৰ আগত কোভিডৰ টাইমত অলপ বেছি হোৱা দেখা পাওঁ আৰু কোভিডৰ পিছৰ পৰা আমি দেখা পাওঁ কনস্টেন্টলি ৰেভিনিউ ডেফিচিটটো কমি আছে গমইছা সো ইয়াতে মই দি দিছো বস্তুটো ইয়াতে কিছুমান আইছে সব আজিকালি কি কৰা হৈছে ক্যাপিটাল এক্সপেণ্ডিচাৰটো বহুত বহু হৈছে যে ইয়েলো কালাৰ যেটো আছে ইয়েলো কালাৰটো মানে ক্যাপিটাল এক্সপেণ্ডিচাৰ আৰু ক্যাপিটাল এক্সপেণ্ডিচাৰে বেসিক্যালি কি ক্ৰিয়েট কৰে এসেট ক্ৰিয়েট কৰে এসেট মানে কিবা বস্তু এটা ক্ৰিয়েট কৰিব সৰকাৰৰ এটা এসেট ক্ৰিয়েট ইউনিভাৰ্সিটি এখন বনোৱা হ'ল ৰাস্তা এখন বনোৱা হ'ল দলং এখন বনোৱা হ'ল ইন্ডাষ্ট্ৰি এখন বনোৱা হ'ল সেমিকন্ডাক্টৰ প্লান্ট এটা বনোৱা হ'ল হেবিলাক কয় ক্যাপিটাল এক্সপেণ্ডিচাৰ আৰু এই যদি চাও আমি ফাইনান্সিয়েল ইয়াৰ 2020 ৰ পৰা যদি বৰ্তমানলৈকে চাও ক্যাপিটাল এক্সপেণ্ডিচাৰটো বাঢ়ি আছে যিমান দিন বাঢ়ি আছে আৰু ৰেভিনিউ এক্সপেণ্ডিচাৰ মানে ডে টু ডে খৰচটো কমাই দিয়া হৈছে বুজি পাইছা বস্তুটো সো সেই কাৰণে কি আছে ইণ্ডিয়াৰ ইকোনমিটো ফাস্টেষ্ট গ্ৰোইং ইকোনমি হিচাপে ডেভেলপ হৈ আছে তাৰে এটা ৰিজন সো এটো আমি কি ইউনিয়ন বাজেটৰ ডকুমেন্টৰ পৰা আমি এই ৰিপৰ্টটো লৈ আহিছো সেকেন্ড চাও কি ট্যাক্সেশনৰ ওপৰত সো আমি কোনটো চ্যাপ্টাৰ পঢ়ি আছো চ্যাপ্টাৰটো পঢ়ি আছো কি fiscal development so fiscal development এক নম্বৰ কি চালো fiscal deficit and revenue deficit ৰ ওপৰৰ কাহিনীখিনি চালো সেকেন্ড চাও কি আমি ট্যাক্সেশনৰ ওপৰত যদি চাও ডাইৰেক্ট ট্যাক্স এক্সপান্ড কৰা হৈছে ডাইৰেক্ট ট্যাক্স ইনকাম ট্যাক্স কৰ্পোৰেট ট্যাক্স এইবিলাক এক্সপান্ড কৰা হৈছে এইবিলাক বঢ়াই দিয়া হৈছে ইনকাম ট্যাক্স ৰিটাৰ্ণ ফাইল ইনক্ৰিজিং ফ্ৰম 6.9 crore in financial year 2022 পৰা 9.2 crore in financial year 2025 so 22 পৰা 2025 লৈকে ফাইনান্সিয়েল ইয়াৰত আমি ডাইৰেক্ট
ডাইৰেক্ট টেক্সৰ আমি ইনকাম ফাইলৰ ইনকাম টেক্স ৰিটাৰ্ণ ফাইলটো বহুত ইনক্ৰিজ হোৱা দেখা পাইছোঁ হায়াৰ ৰিটাৰ্ণ ফাইল ৰিফ্লেক্ট ইম্প্ৰুভ কম্পাইলেন্স ইয়াতে বেছিকৈ যিমান ৰিটাৰ্ণ ফাইল আহি আছে ইনকাম টেক্সৰ যিমান ৰিটাৰ্ণ ফাইল আহি আছে মানে ডাইৰেক্ট টেক্স যিমান বাঢ়ি আছে মানে অবভিয়াছলি ইকনমি ৰিচিভ বেছি আছে ৰিচিভ বেছি হোৱা মানে কি ফিজিকেল ডেফিচিট কম হ'ব ৰেভিনিউ ডেফিচিট কম হ'ব গ্ৰছ জিএছটি কালেকশ্যন মানে কি ইনডাইৰেক্ট টেক্সৰ কথা কোৱা হৈছে ডিউৰিং এপ্ৰিল ডিচেম্বৰ 2025 stood at 17.4 lakh crore registering a year on growth of 6.7%. So GST growth to bahi ase GST growth to bahi taka dekha paisu. So yate jodi sa gross GST collection jodi dekha pao ame এটো বেসিক্যালি কি হৈছে 2021 ৰ পৰা আমি 2024 লৈকে যেটো ফাইনান্সিয়াল ইয়াৰ আছিল সেই ফাইনান্সিয়াল ইয়াৰত আমি কনস্ট্যান্টলি ইনক্রিজ হোৱা দেখা পাইছো কিন্তু 2025 2026 এই বছৰৰ যেটো আমি ইকোনমিক সার্ভে আছে সেই ইকোনমিক সার্ভে ৰিপ্ৰেজেন্ট কৰিছে যে এই বছৰৰ যেটো জিডিপি যেটো কালেকশন সৰি জিএসটি যেটো কালেকশন হ'ব জিএসটি গ্ৰছ যেটো জিএসটি যেটো ট্যাক্স আছে সেই ডাইরেক্ট ইনডাইরেক্ট ট্যাক্স সেই ট্যাক্সৰ কালেকশনটো বেসিক্যালি এই বছৰ কমি যাব কাৰণ আমি দেখা পাও কি কেইদিন আগত মই কারেন্ট এফেয়ার্সত পাইছো তোমালোক জিএসটি নতুনকৈ কি কৰা আছে নিউ ৰিভিজন আহিছে নিউ ৰিভিজন কৰানো বহুত কেটা বস্তুৰ ওপৰত কি লোক আতৰাই দিয়া হল জিএসটি আতৰাই দিয়া হল সেই কাৰণে এইবাৰৰ জিডিপি কালেকশনটো কম হ'ব কম্পেয়াৰ টু আদাৰ লাষ্ট 4 ইয়াৰ্স জিএসটি এইবাৰ ইনডাইরেক্ট ট্যাক্সটো কমাই দিয়া আছে সো মনত ৰাখিবা যদি ট্যাক্সেশনৰ ওপৰত যদি খুদে ট্যাক্সেশনৰ যদি চাও টেক্সত অলরেডি দুটা বস্তু আছে এটা হচ্ছে কি ইনডাইরেক্ট ট্যাক্স আর এটা কি আছে ডাইরেক্ট ট্যাক্স সো ডাইরেক্ট ট্যাক্সত আমি দেখা পাইছো এই বছর ইনক্রিজ হৈ আছে আর ইনডাইরেক্ট ট্যাক্স আমি দেখা পাইছো ইনডাইরেক্ট ট্যাক্স মানে কি ইয়াতে জিএসটিৰ কথাই কোৱা হয় বেসিক্যালি জিএসটি বা ইনডাইরেক্ট ট্যাক্সৰ আমি ডিক্লাইন হোৱা দেখা পাইছো আর ডাইরেক্ট ট্যাক্সৰ কালেকশনটো এবাৰ বেছি হোৱা দেখা পাই আছো বুজিছা বস্তুটো সো মনত ৰাখিবা ডাইরেক্ট ট্যাক্স বাঢ়ি আছে ইনডাইরেক্ট ট্যাক্স কমি আছে ডাইরেক্ট ট্যাক্স বাঢ়ি আছে ইনডাইরেক্ট ট্যাক্স কমি আছে হল কিবা ডাউট থাকিলে কবা বহুত ইন্টারেস্টিং টপিক হয় কারণ এইবিলাক বাজেট ইকোনমিক সার্ভে আর বাজেট যেতিয়া তুমি নিজে এনালাইজ কৰিব পাৰিবা ন তেতিয়া হলে তুমি পারফেক্ট সিটিজেন হবা ন ক'ব পাৰিবা নহলে হঠাৎ আহি গ'লে আপকি বাৰ আমাৰ চৰকাৰে ইকোনমিক সরকার বনাই দিম আমি ডেভেলপ কৰি আছো ডেভেলপ কেনেকৈ হৈছে আমি এনালাইজ কৰি আছো ন এইবিলাক ৰিয়েলিটি হয় কাৰণ এইবিলাক আমি দিয়া নাই তুমি দিয়া নাই এইবিলাক ইকোনমিক চিফ ইকোনমিক এডভাইজার তেখেতে দিছে না আৰু চিফ ইকোনমিক এডভাইজার এজন কি হয় এজন আইএস অফিসার হয় আইএস অফিসারে দি আছে মানে কি ইয়াতে তো কি আছে নিজৰ আমার পলিটিশিয়ান বিলাকে বনোৱা রিপোর্ট কার্ডটো নহয় ন ম্যানিফেস্টো নহয় আইএস অফিসারে দিয়া এটা রিপোর্ট হয় সো একদম জেনুইন রিপোর্ট হয় এইবিলাক ভালকে পঢ়িবা আৰু এইবিলাক বস্তু যে এই যে যিবিলাক বস্তু মই ডাটা দি আছো ফ্যাক্টস দি আছো পার্সেন্টেজ দি আছো এই গোটেই বস্তুখিনি নোটস কৰি ৰাখিবা ধুনীয়াকে নোটস কৰি ৰাখিবা যেতিয়া মেইনছত এক্সাম দিবা ন যেতিয়া তোমালোকৰ ইকোনমিক সাবজেক্টটো কমপ্লিট হ'ব যদি কাৰোবাৰ কমপ্লিট হৈ গৈছে ভাল আৰু যেতিয়া ইকোনমিক সাবজেক্টটো কমপ্লিট হ'ব গোটেইখিনি বস্তু তাতে এড কৰিব পাৰিবা যে এইবাৰৰ এইটো হৈছে এই বছৰ সো ইকোনমি যেটো সাবজেক্ট আছে ইন্ডিয়ান ইকোনমি যেটো সাবজেক্ট এটো কমপ্লিটলি ডাইনামিক প্ৰত্যেক বছৰ চেঞ্জ হৈ থাকে ন সব বছৰ গ্ৰোথ সেম থাকে নেকি সব বছৰ পভার্টি সেম থাকে নেকি ইনফ্লেশন সব বছর সেম থাকে না থাকে না কম বেশি থাকে সো সেই বস্তু এই বছৰৰ ডাটাটো মই লৈ আইছো সো এই বছৰৰ ডাটাটো তোমালোকক প্ৰেজেন্ট কৰিছো এই বছৰৰ ডাটাটো ইম্পৰ্টেন্ট এইবাৰৰ এক্সামত আহিব সো অহাবাৰ কোনোবা যদি এক্সাম দিলা অহাবাৰ ভালকে চাবা সো যদি কোনোবা অহাবাৰ দিব বিচাৰ এইবাৰ নিদিয়া তথাপিও চাবা কিয়ৰ কাৰণে তোমালোক এই বস্তুখিনি পঢ়াৰ লগে লগে নিজে নিজৰ এনালাইজটো কৰিব পাৰিবা যে বৰ্তমান কি হৈ আছে সেকেন্ড সাম কি সেকেন্ড কি সি নম্বৰ হ'ব আমাৰ ফিস্কেল ডেফিচিটৰ যেটো আমি পার্ট বি পঢ়ি আছো পার্ট 2 পঢ়ি আছো না পার্ট 2 আচ্ছা কি পঢ়ি আছো আমি পার্ট 2 সো পার্ট 2 আমি কি পঢ়ি আছো ফিস্কেল ডেভেলপমেন্ট সো ফিস্কেল ডেভেলপমেন্ট অলরেডি ফিস্কেল ডেফিসিট রেভিনিউ ডেফিসিট পঢ়িলো তাৰ পিছত ট্যাক্সেশন পঢ়িলো এতিয়া কি চাম আমি স্টেট ফাইনান্স এন্ড সেন্টার স্টেট রিলেশন স্টেট ফাইনান্স মানে আমার গভর্নমেন্টে সেন্ট্রাল গভর্নমেন্টে স্টেটক কেনেকা ফাইনান্স মানে এটো সেন্টার স্টেট রিলেশনৰে পার্ট হয় সেন্টারে স্টেটক কিমান টকা ফাইনান্স দি আছে সেন্টার স্টেটৰ মাজৰ কেনেকা ফাইনান্স এটো কি বুলি কোৱা হয় সেন্টার স্টেটৰ কোঅপারেটিভ ফেডারেলিজম বুলি কোৱা হয় পার্ট অফ কোঅপারেটিভ ফেডারেলিজম স্টেট ফাইনান্স দ্য কম্বাইন্ড ফিস্কেল ডেফিসিট অফ স্টেট গভর্নমেন্ট স্টেট ব্রডলি স্টেবল এট 2.8% অফ দ্য জিডিপি সো মনত ৰাখিবা আমাৰ ইণ্ডিয়াত টোটাল স্টেট কেইটা আছে 28টা স্টেট আছে ৰাজ্য 28খন ৰাজ্য আছে সো 28খন ৰাজ্যৰ বেলেগ বেলেগকে ফিস্কেল ডেফিসিট হৈছে অসমত কিবা এটা বেলেগ ডেফিসিট হ'ব ওয়েস্ট বেংগলত বেলেগ কিবা এটা ডেফিসিট হ'ব তাৰপিছত যদি আমি সাউথৰ কিছুমান স্টেট দেখা পাওঁ সেইবিলাকত ইকোনমিক সাৰপ্লাসো দেখা পাওঁ কেতিয়াবা আমি মহাৰাষ্ট্ৰ গোৱা সেইবিলাকত ইকোনমিক গ্ৰোথ বেছি হৈ থাকে অসমৰো এতিয়া ইকোনমিক ফাষ্টেষ্ট ইকোনমিক গ্ৰোথ হিচাপে অসমত দেখা পাইছো সো সবৰ ফিস্কেল ডেফিসিট বিলাক কম বেছি হৈ থাকে ন সো গোটেই যিমান কেটা 28টা স্টেট আছে গোটেই কেটা স্টেটৰ ফিস্কেল ডেফিসিটটো এভারেজ যদি চাও আমি গড় চাও গোটেই কেটা তো স্পেশালি ক'ব নোৱাৰো সো স্পেশালি ক'ব পাৰো বাট গোটেই কেটা মনত থকা দৰকাৰ নাই সো গোটেই ইণ্ডিয়াৰ যিমান কেটা স্টেট আছে গোটেই স্টেট কেটাৰ এভারেজ যদি আমি ফিস্কেল ডেফিসিট চাও সেই ফিস্কেল ডেফিসিটটো কিমান আছে 2.8% অফ জিডিপি 2.8% হৈ আছে আৰু ইণ্ডিয়াৰ কিমান হৈ আছে 4.8% সো স্টেট বিলাকৰ 2.8% জিডিপি ফিস্কেল ডেফিসিট দেখা পাও
So in the post pandemic period similar to pre pandemic levels, so post pandemic period আমি average to 2.8% দেখা পাও, মানে কোভিডৰ পিছত দেখা পাও, but has edged up in recent year to 3.2% in financial year 2025, reflecting the emerging pressure on state finance. So basically যদি দেখা পাও এইবাৰৰ যেটো যে ফাইনান্সিয়াল ইয়াৰ 2025 2026 যেটো ফাইনান্সিয়াল ইয়াৰ, সো এইবাৰৰ ইকোনমিক সার্ভেত কোৱা হৈছে স্টেট বিলাকৰ যেটো ফিস্কেল ডেফিসিট আছে সেই ফিস্কেল ডেফিসিটটো আগত করোনাৰ পিছত কোভিডৰ পিছত আমি দেখা পাইছিলো 2.8% আছে, সেই 2.8% টো বাহি কেনে এইবাৰ কিমান হৈ গল 3.2% হৈ গল ফাইনান্সিয়াল ইয়াৰত। হয় এইবাৰ কিমান পার্সেন্ট হৈ গল 3.2% হৈ গল, মনত ৰাখিবা কিমান হৈ গল 3.2% হৈ গল। সেন্টার স্টেট ফিস্কেল রিসোর্স এটা সেন্টারে স্টেটক কি কৰিবৰ কাৰণে ইনভেষ্টমেন্ট কৰিবৰ কাৰণে এটা স্কিম লৈ আছে, স্পেশাল অ্যাসিস্ট্যান্ট টু স্টেট ফৰ ক্যাপিটাল ইনভেষ্টমেন্ট এটা স্কিম। সো মনত ৰাখিবা এইটো ইয়াৰ পৰত প্ৰিলিমছে কোৱেশ্চন খুদিব, এপিএসসি প্ৰিলিমছত ইয়াৰ পৰত কোৱেশ্চন খুদিব পাৰে। সো সেন্টারে স্টেটক মানে কি সেন্ট্রাল গভর্নমেন্টে স্টেট গভর্নমেন্টক টকা দিবৰ কাৰণে ফাইনান্স কৰিবৰ কাৰণে এটা স্কিম লৈ আহিছে, সেই স্কিমটো কি স্পেশাল অ্যাসিস্ট্যান্ট টু স্টেট ফৰ ক্যাপিটাল ইনভেষ্টমেন্ট। যিবিলাক স্টেটত ফিস্কেল ডেফিসিট বহুত বেছি হৈ আছে, যিবিলাক স্টেটত ইমান ৰেভিনিউ ৰিসিভ হোৱা নাই, ক্যাপিটাল ৰিসিভ হোৱা নাই, কালেকশন কৰিব পৰা নাই, এইবিলাক স্টেটক সেন্ট্রাল গভর্নমেন্টে কিছুমান স্পেশাল ইন্টেনসিভৰ থ্ৰু দি কিনে কিছুমান ফাইনান্স কৰিব, ফাইনান্সিয়াল কিছুমান এলোকেশন কৰিব, পইচা কিয়তক সেন্ড কৰিব। সো এটো কোৱা হয় কি স্পেশাল অ্যাসিস্ট্যান্ট টু দা স্টেট ফৰ ক্যাপিটাল ইনভেষ্টমেন্ট, এই স্কিমটোৰ নাম। আৰু ইয়াতে কি কৰা হ'ব, ইয়াতে কোৱা হ'ব কি সেন্ট্রাল গভর্নমেন্টে স্টেট গভর্নমেন্টক 50 বছৰৰ কাৰণে কি ইন্টারেস্ট ফ্রি লোন প্রোভাইড কৰিব, লোন দিব, গম পাইছা, ডাইরেক্ট নিদিয়ে। সেন্ট্রাল গভর্নমেন্টে স্টেট গভর্নমেন্টক 50 বছৰৰ কাৰণে ইন্টারেস্ট ফ্রি লোন দিব, আৰু সেই ইন্টারেস্ট ফ্রি যিখিনি লোন পাব স্টেট গভর্নমেন্টে সেইখিনি ৰেভিনিউ এক্সপেন্ডিচাৰ কৰিব নোৱাৰিব। কি এক্সপেন্ডিচাৰ কৰিব লাগিব, ক্যাপিটাল এক্সপেন্ডিচাৰ। ক্যাপিটাল এক্সপেন্ডিচাৰ মানে কি বুজিছা, তুমি এসেট ক্ৰিয়েট কৰিব পাৰিবা, ডে টু ডে কাম কাজত সেই লোনৰ টকাখিনি ইউজ কৰিব নোৱাৰিবা। সো এইটো মনত ৰাখিবা সেন্টেন্স। সো 4 নম্বৰ তাৰ পিছত চাও কি ডেপ্ট পজিশনিং ক্ৰেডিট ৰেটিং। So debt position is how India reduced general government debt to GDP ratio 7.1% points since 2020. 2020 পৰা যদি চাও ইন্ডিয়াৰ debt to GDP ratio, debt মানে কি যিমান টকা ব্ৰ কৰি আছে, লোন লৈছে, লোন মানে কি বিভিন্ন ধৰণৰ লোন হয়, গভৰ্নমেন্টে লোন লয় প্লাস প্ৰাইভেট ইন্ডিভিজুৱেল বিলাকেও লোন লয়। সো যিমান টকা বাহিৰৰ পৰা ইন্টাৰনেশনাল মাৰ্কেটৰ পৰা বা ইন্টাৰনেশনাল গ্লোবালি যিমান টকা ইন্ডিয়া ডেপ্ট লৈ আছে, লোন লৈ আছে, ব্ৰ কৰি আছে, সেই ব্ৰ কৰা এমাউণ্টখিনি যদি আমি ইন্ডিয়াৰ টোটাল জিডিপিৰ লগত যদি আমি তাৰ পার্সেন্টেজটো উলাও, সো এটো কি বৰ্তমান কিমান 7.1% হৈ আছে since 2020 পৰা। So the union government medium term goal to achieve debt to GDP ratio 50, so it was 71%, মনত ৰাখিবা, not 71%। So এটো কি 50 plus minus 1% এটো কমাবৰ কাৰণে টাৰ্গেট ৰখা হৈছে বাই দা ফাইনান্সিয়াল ইয়াৰ 2031 লৈকে ইউনিয়ন গভর্নমেন্টে এটা গোল ৰাখিছে যে আমাৰ যেটো ডেপ্ট টু জিডিপি যিমান লোন লোৱা হৈছে আৰু ইন্ডিয়া টোটাল জিডিপি যিমান তাৰ যেটো ৰেশিও, যাৰ যেটো দে পার্সেন্টেজ ৰেশিও যেটো এটো 50 প্লাস মাইনাস 1% লৈকে ৰিডিউস কৰা দিয়া হ'ব, কমাই দিয়া হ'ব। সো এটা গোল হয় বাই ফাইনান্সিয়াল ইয়াৰ 2031 লৈকে এটো গোল মনত ৰাখিবা, এটো 2031 লৈকে ইন্ডিয়াৰ গোল হয়। তাৰপিছত ইয়াতে পলিসি সাজেস্ট কৰা হৈছে, ইয়াতে কি কৰিব লাগিব, এই যেটো যে ডেপ্ট যেটো যে আছে ডেপ্টটো কমাবৰ কাৰণে যেটো যিমান ডেপ্ট হৈ আছে, কাৰণ বেলেগৰ পৰা কি ইন্ডিয়া বেলেগৰ পৰা কি লৈ আছে, ইন্ডিয়া আমেৰিকাৰ পৰা, ইন্ডিয়া ওয়ার্ল্ড বেংকৰ পৰা, গম আছে, ইন্ডিয়া ইউএনৰ পৰা, ইন্ডিয়া ইয়াতে দেখা পাও এছিয়ান ডেভেলপমেন্ট বেংকৰ পৰা, বহুত জাগাৰ পৰা ইন্ডিয়া কি লৈ আছে, লোন লৈ আছে। আৰু ইন্ডিয়া সব লোন বিলাক গভৰ্নমেন্টে লোৱা নাই, কিছুমান লোন প্ৰাইভেট ইন্ডিভিজুৱেল লয়, আদানী গ্ৰুপে লৈ আছে, আম্বানীয়ে লৈ আছে, বেলেগ বেলেগ এনেকা বহুত কোম্পানী আছে, সব কোম্পানী বিলাকো বেলেগ বেলেগ বাহিৰৰ পৰা কি লৈ আছে, লোন লৈ আছে, আৰু গভৰ্নমেন্টেও লোন লোৱা দেখা পাও। সো সেই যেটো টোটাল যেটো যে গভৰ্নমেন্টৰ যেটো ডেপ্ট আছে, যেটো লোন আছে, যিমান বড় কৰিছে, সেই ডেপ্ট আৰু জিডিপিৰ যেটো ৰেশিও টো 71%ৰ ওচৰে পাজৰে আছে 2020, হেতু ফাইনান্সিয়াল ইয়াৰ 2031 লৈকে এটো ৰিডিউস কৰি 50 প্লাস মাইনাস 1% মানে 50%ৰ ওচৰে পাজৰে ৰাখিব বুলি গভৰ্নমেন্টে টাৰ্গেট কৰিছে। তাৰে কাৰণে কিছুমান এই ইকোনমিক সাৰ্ভে যেটো আছে, বৰ্তমানৰ যেটো ইকোনমিক সাৰ্ভে আহিছে, সেই ইকোনমিক সাৰ্ভেত কিছুমান পলিসি সাজেস্ট কৰা হৈছে, যে কোৱা হৈছে যে ৰিডিউস ক্ৰছ সাবসিডি, ৰেলৱে পাৱাৰ সেক্টৰ বিলাকৰ যেটো সাবসিডি প্রোভাইড কৰা হৈছে, সেই সাবসিডি বিলাক কমাই দিব লাগে, ৰেলৱে সাবসিডি কমাই দিব লাগে, ফ্ৰী টিকেট এইবিলাকৰ ব্যৱস্থা কৰিব নালাগে। পাৱাৰ সেক্টৰ বিলাক যদি চাও আমি যে আমাৰ এপিডিসিলৰ পৰা আৰম্ভ কৰি ইলেক্ট্ৰিসিটি যে কিছুমান ইউনিট ফ্ৰী দিয়া হয় ন, যে 100 ইউনিট ফ্ৰী, 20 ইউনিট ফ্ৰী, কিমান ইউনিট ফ্ৰী দিয়া হয়। সো ইলেক্ট্ৰিসিটি সেক্টৰ বা পাৱাৰ সেক্টৰতো কি কোৱা হৈছে যে সাবসিডি বিলাক, ক্ৰছ সাবসিডি বিলাক কমাই দিব লাগে। ক্ৰছ সাবসিডি কমোৱা মানে কি, যেটো ৰেভিনিউ এক্সপেন্ডিচাৰ আছে, সেই ৰেভিনিউ এক্সপেন্ডিচাৰটো কমিব, আৰু ৰেভিনিউ এক্সপেন্ডিচাৰ কমা মানে কি খৰচা কমিব, খৰচা কমা মানে কি বেছি লোন ল'ব নালাগে।
ৰিফৰ্ম কৈছে যে ৰিফৰ্ম ডিফিনিশ্যন অফ গভৰ্ণমেণ্ট কোম্পানী টু আনলক ইকুইটি মনিটাইজেশ্যন সো ইয়াতে ইম্পৰ্টেণ্ট বস্তু মই তোমালোকৰ ডিছকাছ কৰি আছোঁ বৰ্তমান আমি দেখা পাইছোঁ কি ইণ্ডিয়ান গভৰ্ণমেণ্টে মনিটাইজ মানে কি কৰি আছে প্ৰাইভেটাইজেশ্যন কৰি আছে বিভিন্ন কোম্পানীবিলাক যিবিলাক গভৰ্ণমেণ্ট কোম্পানী আছে যেনেকৈ LIC দেখা পাইছোঁ তাৰপিছত ইণ্ডিগো আছিল ন মনত আছে ইণ্ডিগো এয়াৰ ইণ্ডিয়া ইণ্ডিগো নহয় এয়াৰ ইণ্ডিয়া তাৰপিছত আমি দেখা পাইছোঁ কি বহুতকেইটা এয়াৰপৰ্টবিলাক আমি কি দেখা পাইছোঁ গভৰ্ণমেণ্টে প্ৰাইভেটাইজ কৰি আছে বেলেগ বেলেগ কোম্পানীবিলাকক কি কৰিছে এইবিলাকৰ শ্বেয়াৰ বিক্ৰী কৰি আছে যেনেকৈ আমাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ এয়াৰপৰ্টটো আদানী গ্ৰুপক চেল কৰা দেখা পাইছোঁ চেল কৰা নাই কমপ্লিটলি চেল নকৰে তাৰে কিছুমান পাৰ্চেণ্টেজ কি কৰে তাৰ লগত শ্বেয়াৰ মানে শ্বেয়াৰটো দি দিয়ে যে 20% তুমি কিনি লোৱা 20% তুমি কিনি লোৱা ইমান কেইটা পাৰ্চেণ্ট আমাৰ গভৰ্ণমেণ্টৰে হাতত থাকে জাষ্ট শ্বেয়াৰখিনি কি কৰে চেল কৰে সো এইটো কি বুলি কোৱা হয় প্ৰাইভেটাইজেশ্যন বুলি কোৱা হয় সো বৰ্তমান যদি চাওঁ কি প্ৰাইভেটাইজেশ্যনৰ ওপৰতো এটা কুৱেশ্যন আহি আছে কাৰণ গভৰ্ণমেণ্টে যেতিয়া প্ৰাইভেটাইজেশ্যন কৰিব অবভিয়াছলি প্ৰাইভেটাইজেশ্যন নিজৰ যিখিনি এছেট আছে গভৰ্ণমেণ্টৰ যিখিনি কোম্পানী আছে গভৰ্ণমেণ্টৰ কোম্পানীবিলাক প্ৰাইভেটাইজেশ্যন কৰাৰ লগে লগে তাৰ পৰা এটা কি আহে মানি এটা আহে ন তাৰ পৰা এটা টকা ওলাই আহে ন ইকুইটি এটা ওলাই আহে ন ইনভেষ্ট ফৰ এক্সাম্পল আদানীক মই এই ৰেলৱেটো চেল কৰি দিলোঁ তাৰে 20% আদানীক দি দিলোঁ এই এয়াৰপৰ্টটো 30% মই আদানীক দি দিলোঁ সো আদানীয়ে কি কৰিব তাৰ পৰা এটা এমাউণ্ট কাক দিব গভৰ্ণমেণ্টক দিব লাগিব ন সো গভৰ্ণমেণ্টে কি কৰি আছে নিজৰ যিখিনি প্ৰপাৰ্টি আছে যিখিনি গভৰ্ণমেণ্ট কোম্পানীক বা গভৰ্ণমেণ্ট এছেট আছে সেইখিনি প্ৰাইভেটাইজ কৰি কিনে তাৰ পৰা কি লৈ আছে মানি কালেকশ্যন কৰি আছে তাৰ পৰা কি লৈ আছে ইকুইটি লৈ আছে ন বস্তুখিনি সো সেই বস্তু তাৰ ওপৰতো এটা চেলেঞ্জ আহি আছে কিহৰ কাৰণে চেলেঞ্জ আহি আছে আমি যদি চাওঁ কোম্পানী এক্ট 2013 যিটো কোম্পানী এক্ট আছে সেই কোম্পানী এক্টত লিখা আছে যদি কোনো এটা গভৰ্ণমেণ্ট কোম্পানীত যদি গভৰ্ণমেণ্টৰ যিটো যদি শ্বেয়াৰ 51%তকৈ যদি কমি যায় তেতিয়াহ'লে সেই কোম্পানীটো গভৰ্ণমেণ্ট কোম্পানী বুলি কোৱা নহ'ব মানে বেসিক্যালি ইয়াতে কোৱা হৈছে কি ইয়াতে বেসিক্যালি মানে কি বেসিক্যালি মনত ৰাখিবা কি পলিসি সাজেশনত মানে এই যে যেটো মনিটাইজেশনৰ প্ৰাইভেটাইজেশনৰ যেটো কথা কৈ আছো প্ৰাইভেটাইজেশনৰ কথাটো মই আকৌ এটা এবাৰ বুজাই দি আছো কি গভৰ্ণমেণ্টে বহুত কেটা কোম্পানী কি কৰি আছে নিজৰ যিখিনি গভৰ্ণমেণ্ট কোম্পানী আছে লাগিলে ৰেলৱে হওক এয়াৰ ইণ্ডিয়া হওক এয়াৰপোৰ্ট হওক বহুত কোম্পানী কোল ইণ্ডাষ্ট্ৰি হওক এইবিলাক গভৰ্ণমেণ্টে প্ৰাইভেটাইজ কৰি আছে কিন্তু প্ৰাইভেটাইজেশ্যনৰ এটা ডাঙৰ কুৱেশ্যন আহি যায় 2013ত গভৰ্ণমেণ্টে এটা এক্ট বনাইছিল কোম্পানী এক্ট সেই কোম্পানী এক্টত কোৱা হৈছে যদি গভৰ্ণমেণ্ট কোম্পানী এটা যদি গভৰ্ণমেণ্টৰে শ্বেয়াৰ যদি 51%তকৈ যদি কম থাকে তেতিয়াহ'লে সেই কোম্পানীটো গভৰ্ণমেণ্ট কোম্পানী হৈ নাথাকে সেইটো প্ৰাইভেট কোম্পানী সো গভৰ্ণমেণ্ট কোম্পানী এটা গভৰ্ণমেণ্ট হ'বৰ কাৰণে তাত মিনিমাম গভৰ্ণমেণ্টৰ 51% শ্বেয়াৰ থাকিব লাগিব সো আজিকালি যদি দেখা পাও কি আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যিমান কেটা শ্বেয়াৰ সেল কৰি আছে যিমান কেটা কোম্পানী মনিটাইজ প্ৰাইভেটাইজেশ্যন কৰি আছে গোটেই কেটা কোম্পানীৰ অলমোস্ট গোটেই কেটা কোম্পানী অলমোস্ট 50%ৰ ওচৰে পাজৰে হিয়তে অলৰেডি কি কৰি দিলে প্ৰাইভেটাইজ কৰি দিলে সো এতিয়া গভৰ্ণমেণ্টে আৰু ফাৰ্দাৰ প্ৰাইভেটাইজ আৰু শ্বেয়াৰ সেল কৰিব পৰা নাই কাৰণ 50%তকৈ ওপৰত যদি সেল কৰি দিয়ে তেতিয়াহ'লে সেই কোম্পানীটো আৰু গভৰ্ণমেণ্ট কোম্পানী হৈ নাযায় হেতু পিউৰলি কি হৈ যাব প্ৰাইভেট কোম্পানী হৈ যাব সো সেই কাৰণে গভৰ্ণমেণ্টে এতিয়া আৰু প্ৰাইভেটাইজেশ্যন কৰিব পৰা নাই কিহৰ কাৰণে কৰিব পৰা নাই বিকজ অফ কোম্পানী Act 2013 so many listed কোম্পানী যিবিলাক অলৰেডি গভৰ্ণমেণ্টে কি কৰিলে শ্বেয়াৰ হোল্ডিং কৰিলে সেইবিলাকত গভৰ্ণমেণ্টৰ শ্বেয়াৰ হোল্ডিং 60%তকৈ কম হৈ গ'ল বহুত কেইটামান গভৰ্ণমেণ্টৰ কোম্পানী আছে সেই কোম্পানীবিলাকত কি কৰি দিলে গভৰ্ণমেণ্টৰ শ্বেয়াৰ 60%ত কম হৈ গ'ল সো সেই কাৰণে আমি দেখা পাইছোঁ গভৰ্ণমেণ্টে এতিয়া আৰু সেই কোম্পানীবিলাক গভৰ্ণমেণ্টৰ যিবিলাক কোম্পানী লাগিলে সি ৰেলৱে হওক এয়াৰ ইণ্ডিয়া হওক এয়াৰপোৰ্ট হওক কোল ইণ্ডাষ্ট্ৰি হওক সেইবিলাক বস্তুত গভৰ্ণমেণ্টে এতিয়া আৰু ডিসইনভেষ্টমেণ্ট মানে বেসিক্যালি প্ৰাইভেটাইজেশ্যনৰ কথা হয় গভৰ্ণমেণ্টে সেই কোম্পানীবিলাকৰ নিজৰ শ্বেয়াৰবিলাক প্ৰাইভেট ষ্টেক হোল্ডাৰক আৰু সেল কৰিব পৰা নাই প্ৰাইভেটাইজেশ্যন কৰিব পৰা নাই কাৰণ ম্যাক্সিমাম কোম্পানীবিলাকত গভৰ্ণমেণ্টৰ শ্বেয়াৰ 60%তকৈ কম হৈ গ'ল আৰু বেছি শ্বেয়াৰ সেল কৰিব পৰা নাই কিহৰ কাৰণে কৰিব পৰা নাই কাৰণ 51%তকৈ কম হ'লে হেতু কি হৈ যাব গভৰ্ণমেণ্ট কোম্পানী হৈ নাথাকে হেতু পিউৰলি কি হৈ যাব এটো প্ৰাইভেট কোম্পানী হৈ যাব একদম পিউৰ প্ৰাইভেট কোম্পানী সো সেই কাৰণে এইবাৰৰ যেটো ইকোনমিক সাৰ্ভে আছে সেই ইকোনমিক সাৰ্ভে দুটা সাজেশন দিছিল অপশন 1 আৰু অপশন 2 হিচাপে দুটা সাজেশন দিয়ে সো এই সাজেশন যদি চাও ইকোনমিক সাৰ্ভে কি সাজেশন দিলে এইবাৰৰ ইকোনমিক সাৰ্ভে অপশন 1 টো দিছে কি ৰিডিফাইন গভৰ্ণমেণ্ট কোম্পানী সো এই যে যেটো যে কোম্পানী এক্ট আছে কোম্পানী এক্ট 2013 সেই কোম্পানী এক্টক এমেন্ডমেন্ট কৰিব লাগিব সংশোধন কৰি কেনে গভৰ্ণমেণ্ট কোম্পানীক কি কৰিব লাগিব আকৌ নতুনকৈ ডিফাইন কৰিব লাগিব আৰু ইয়াতে কৈছে কি গভৰ্ণমেণ্ট কোম্পানীৰ মিনিমাম তাতে গভৰ্ণমেণ্টৰ মিনিমাম শ্বেয়াৰ 51%ৰ পৰা 26% লৈকে কমাব লাগে কমাইছে আগত কিমান ৰাখিছিল 51 সো 51% মিনিমাম গভৰ্ণমেণ্টৰ শ্বেয়াৰ থাকিব লাগে হেতু কমাই কেনে 26% ৰাখাৰ কথা ক'লে অপশন এ দিছে অপশন 2 দিছে ইকোনমিক সাৰ্ভে কি গ্ৰেজুৱেল ৰিডাকশন অফ গভৰ্ণমেণ্ট ষ্টেক বিলো 51% ইভেন আপ ফুল এক্সিট সো ৰিডাকশন কৰিব লাগে সো সেম বস্তু ইয়াতে অপশন 1 আৰু অপশন 2 গভৰ্ণমেণ্টে প্ৰভাইড কৰিছে কমাইছে হল সো এইখিনি কি আছিল আমি চালু কি
পলিসি কেনেকা গভর্নমেন্টে নিজর কেনেকা পলিসি ম্যানেজমেন্ট করিব তার কারণে কিছুমান সাজেশন দিলে কিয়র কারণে এই যেটো ডেপ্থ কারণ ডেপ্থ বাহি আছে ন গভর্নমেন্টে বহুত বেলেগৰ পৰা কি গভর্নমেন্ট হোক বা প্রাইভেট ইন্ডিভিজুয়ালে বহুত বেলেগৰ পৰা বাহিৰৰ পৰা কি লইব লগা হৈছে লোন লব লগা হৈছে আৰু লোনৰ কাৰণে আমি দেখা পাইছো ডেপ্থ টু জিডিপি ৰেশিও বহুত বাহি আছে তাৰ কাৰণে গভর্নমেন্টে কিছুমান সাজেশন দিলে যে এইবিলাক সাজেশন তোমালোকে কৰিব পাৰা So chapter 3 saw ki monetary and management and financial intermediation refining the regulatory touch. So banking sector performance jodi saw asset quality improvement koribor kotha koa hoise a significant improvement has been observed in the asset quality schedule commercial bank. So commercial bank bilakor asset quality koa hoise so tate basically kior kotha koa hoise jitu je NPA ase non performing asset tar gross NPA jitu ase hey ratio to ki koribo lage 2.2% leke ki koribo lage komabo lage নেট এনপিআর যেটো রেশিও আছে এটো 0.5% কি গৈছে হৈ আছে বৰ্তমান সো কিছুমান বেংকিং সেক্টৰৰ পারফরম্যান্স দি আছো গ্রস যেটো এনপি আছে গ্রস এনপি নন পারফর্মিং এসেট আফটার 3 মান্থ যেটো এনপি হয় যে বেংকত তোমালকে ইকোনমি পইলে ভালকে পাবা সো সেই এনপি যেটো গ্রস এনপি যেটো রেশিও আছে সেই রেশিওটো এই বছৰ কিমান 2.2% 2% হৈ আছে সো এটো এই বছৰ বহুত মাল্টিলেটারাল ডিকেডত সবতকে কম দেখা পাইছো এনপিআর ratio to gross NPA ratio আৰু net যেটো NPA ratio এটো এইবাৰ কিমান 0.5% হৈছে বহুত কম হৈ আছে সো ভাল এটা বেংকিং সেক্টৰটো ভাল হৈ আছে কমছে বস্তুটো সো ইয়াতে মই গ্রস NPA তোমালোকক পিডিএফ টো বুজাই দিম ইয়াতে গুটেকিনি ইকোনমিক টার্মস দি দিছো NPA কি হয় গ্রস NPA কি হয় তোমালোকে ভালকে চাই লবা তাৰ পিছত চাবো কি এই ইয়াৰে এটা টার্ম কি হয় কি চালো আমি monetary so monetary management financial intermediation যদি সব বেসিক্যালি ইয়াতে ফার্স্ট কি চালো ব্যাংকিং সেক্টর পারফরম্যান্স চালো সেকেন্ড বস্তুটো কি চাম আমি ইয়াতে ফাইনান্সিয়াল ইনক্লুজন চাম সো ফাইনান্সিয়াল ইনক্লুজনত ইকোনমিক সার্ভে এটার বস্তুর কথা কয় কি প্রধানমন্ত্রী জনধন যোজনা সো প্রধানমন্ত্রী জনধন যোজনা থ্রু দি কেনে কি করা হয়েছে ফাইনান্সিয়াল ইনক্লুজন করা হয়েছে সো এই প্রধানমন্ত্রী জনধন যোজনা এটা সাকসেসফুল ইনিশিয়েটিভ হয় গভর্নমেন্টৰ যেটো 2014 ত কি করা হয়েছিল গভর্নমেন্টে লঞ্চ করে সো 55.02 crore একাউন্ট অলরেডি ওপেনস করা হয়েছে এজ অফ মার্চ 2025 36.63 crore account are in rural and semi urban area rural আৰু semi urban area এই জিমান কেটা একাউন্ট ক্রিয়েট করা আছে জনধন একাউন্টৰ গুটেই কেটাৰ ভিতৰত ম্যাক্সিমাম 36.63 crore একাউন্ট কোড আছে rural area আৰু semi urban এৰিয়াতে আছে এটো এটা কি ফাইনান্সিয়াল ইনক্লুজনৰ এটা স্কিমৰ কথা কৈছে কোনে কৈছে ইকোনমিক সার্ভে এইবাৰৰ ইকোনমিক সার্ভে কৈছে সেকেন্ড স্কিমৰ কথা ইয়াতে মেনশন কৰিছে স্ট্যান্ড আপ ইন্ডিয়া স্কিম সো অফার ব্যাংক লোন ranging from 10 lakh to 1 crore कार कारण टार्गेटेड SC ST women entrepreneur so ইয়াতে বেসিক্যালি এন্টারপ্রেনিয়রশিপ টু ডেভেলপ কৰিবৰ কাৰণে শিডিউল কাস্ট শিডিউল ট্রাইব আৰু ওমেনৰ এন্টারপ্রেনিয়রশিপ টু বহাবৰ কাৰণে গভর্নমেন্ট এটা স্কিম লঞ্চ কৰিছে যেটো স্ট্যান্ড আপ ইন্ডিয়া স্কিম বুলি কোৱা হয় যেটো স্কিমে আমাৰ ইন্ডিয়াত কি কৰি আছে ফাইনান্সিয়াল ইনক্লুজন কৰি আছে 3 নম্বৰ আৰু এটা স্কিমৰ কথা কোৱা আছে PM স্ট্ৰীট ভেন্ডৰ আত্মনিৰ্ভৰ নিধি যেটো PM স্বনিধি বুলি কোৱা হয় মনত ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেন্ট এইবিলাক সো PM স্বনিধিত কি কোৱা হৈছে বেসিক্যালি আমাৰ যিখিনি স্ট্রিট ভেন্ডর আছে মনত ৰাখিবা যে ফুটপাথত যিখিনি মানুহ দোকান দি থাকে স্ট্রিট ভেন্ডর সেই স্ট্রিট ভেন্ডর বিলাকক কি কোলেটারাল ফিলি উইথাউট ডকুমেন্টেশন ইমান ডকুমেন্টেশন নহয় কোলেটারাল মানে একো কোলেটারাল দিব নালাগে হিয়তক কি ক্যাপিটাল লোন প্রোভাইড কৰা হৈছে হিয়তৰ ডেভেলপমেন্টৰ কাৰণে সো ইয়াতো আমি ফাইনান্সিয়াল ইনক্লুজন দেখা পাইছো প্ৰধানমন্ত্রী মুদ্রা যোজনাও আমি দেখা পাইছো কি ফাইনান্স মাইক্রো এন্ড স্মল এন্টারপ্রাইজ যিবিলাক আছে সেইবিলাকক ম্যানুফ্যাকচারিং ট্রেডিং এন্ড সার্ভিসৰ কাৰণে এগ্রিকালচারাল এক্টিভিটি বিলাকৰ কাৰণে প্ৰধানমন্ত্রী মুদ্রা যোজনাৰ আন্ডাৰত কি দিয়া হৈছে মাইক্রো আৰু স্মল যিখিনি এন্টারপ্রাইজ আছে বেসিক্যালি MSME যিবিলাক সেক্টর আছে সেই MSME সেক্টর বিলাকক প্রধানমন্ত্রী মুদ্রা যোজনাৰ আন্ডাৰত হিয়তক কি প্রোভাইড কৰা হৈছে লোন প্রোভাইড কৰা হৈছে ফাইনান্স প্রোভাইড কৰা হৈছে সো ইয়াতো ফাইনান্সিয়াল ইনক্লুজন দেখা পাইছো এজ অফ অক্টোবৰ 2025 ডিসবার্স ওভার 36.18 লাখ crore across 55.45 crore loan account so ইমান কেটা লোন একাউন্টত আমি কি দেখা পালো 36.18 লাখ crore অলরেডি PM মুদ্রা যোজনাৰ আন্ডাৰত লোন গভর্নমেন্টে লোন প্রোভাইড কৰিলে অলরেডি গমছে বস্তু So RBI financial inclusion যেটো ইনডেক্স হাও এই RBI financial inclusioner index to এইবাৰৰ ইকোনমিক সার্ভে তেখেতৰ সার্ভেত কি কৰিলে ৰিপ্ৰেজেন্ট কৰিলে সো ইয়াতে কি দা RBI financial inclusion index shows steady growth over recent year যদি দেখা পা বহুত ফাইনান্সিয়াল ইনক্লুজনৰ গ্রোথ হৈ আছে যদি 2023 চাও কি 60.1 লাখ crore আমি দেখা পাইছো কি ইনডেক্স ভ্যালু দেখা পাইছো কি RBI ফাইনান্সিয়াল ইনক্লুজন হৈ আছে মাৰ্চ 2024 64 হৈ গল আৰু
2025 আমি 60 লাখ আমি কি দেখা পালো 67 আমি কি দেখা পালো ফাইনান্সিয়েল ইনক্লুজনৰ ইনডেক্স দেখা পালো আৰু মনত ৰাখিবা যেটো ফাইনান্সিয়েল ইনক্লুজন যেটো ইনডেক্স আছে সেই ইনডেক্সটো কোনে দিয়ে RBI দিয়ে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া সেই ৰিপৰ্টটো পাবলিশ কৰে সো অ্যাকৰ্ডিং টু RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ফাইনান্সিয়েল ইনক্লুজন যেটো আছে এটো লাষ্ট 3 বছৰৰ পৰা আমি কনস্ট্যান্টলি ইনক্ৰিজ হোৱা দেখা পাইছো কনস্ট্যান্টলি ইনক্ৰিজ এইবিলাক ওয়ার্ড মনত ৰাখিবা কনস্ট্যান্টলি ইয়াতে ইনক্ৰিজ হৈছে কাৰণ এইবিলাক বস্তু প্ৰিলিমছত খুদিব সো এইবিলাক বস্তু ইয়াতে লিখা নাই জাস্ট মনত ৰাখিবা কনস্ট্যান্টলি ইনক্ৰিজ হৈ আছে ফাইনান্সিয়েল ইনক্লুজন গমছে সো মানে কি গাঁৱে বুৱে মানুহে চৰকাৰে কি কৰি আছে লোন প্ৰভাইড কৰি আছে যাক লোন লাগে লোন প্ৰভাইড কৰিছে যাক টকাৰ দৰকাৰ হয় তাক টকা প্ৰভাইড কৰি আছে গমছে বস্তু সো ফাইনান্সিয়েল ইনক্লুজন আমি দেখা পাইছো সি কি ফাইনান্সিয়েল সেক্টৰৰ ৰিফৰ্মৰ কথা কোৱা হৈছে যদি চাও কি ইয়াৰে এটা পাৰ্ট 3 আৰু এটা কি হয় আৰু এটা সেকশন হয় কি ফাইনান্সিয়েল সেক্টৰ ৰিফৰ্ম দেখা পাইছো AI ফাইনান্স আৰ্টিফিশিয়াল ইন্টেলিজেন্স ফাইনান্সৰ কথা কোৱা হৈছে যে AI এডপশন ইন ইন্ডিয়া ফাইনান্স ইজ স্টিল কনসিডাৰ নেশন বুলি কোৱা হৈছে সো বেসিক্যালি ফাইনান্সিয়েল সেক্টৰ বা ফাইনান্সিয়েল ইনক্লুজনত AI আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ এডপ্ট কৰিব লাগে বুলি আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ মানে কি এংগেজ কৰিব লাগে ফাইনান্সিয়েল সেক্টৰত তাৰো সাজেশন দিয়ে কোনে দিয়ে ইকোনমিক সাৰ্ভে এপ্ৰক্সিমেটলি 21% অফ সাৰ্ভে বেংক financial institutions are currently implementing or developing AI solution. So 21% আমি যিবিলাক বেংক আছে বা ফাইনান্সিয়েল ইনস্টিটিউশন আছে সবে কি দেখা পাই আছো সবে নিজে এতিয়া বৰ্তমান AI সলিউশন আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ নিজৰ ওয়েবসাইটত ডেভেলপ কৰা আমি দেখা পাই আছো So RBI introduce so RBI কি কৰি আছে যিমান কেটা যে বেংক আছে ইন্ডিয়াৰ যিমান বেংক আছে বা ফাইনান্সিয়েল ইনস্টিটিউশন আছে সেই বেংক বিলাকক আৰ্টিফিশিয়াল ইন্টেলিজেন্সক এনাবল কৰিবৰ কাৰণে এডপ্ট কৰিবৰ কাৰণে বহুত কেটামান RBI এটা নতুন স্কিম লৈ আহে এটো কি বুলি কোৱা হয় ফ্ৰী AI মানে কি মানে ফকটিয়াত AI নিদিয়ে এনে ফ্ৰী AI নিদিয়ে এটো নহয় সো ফ্ৰী ওয়াৰ্ডটোৰ মিনিং আছে আমি অলপ পিছত চাম ফ্ৰী AI মানে কি টু এনাবল দ্য ৰেসপন্সিবল এডপশন অফ আৰ্টিফিশিয়াল ইন্টেলিজেন্স উইথিন দ্য ফাইনান্সিয়েল সেকশন while ensuring robust risk management and trust So যিমান কেটা ফাইনান্সিয়েল ইনস্টিটিউশন আছে লাগিলে স্মল ফাইনান্স বেংকে হওক যিমান কেটা বেংকিং সেক্টৰত যিমান কেটা ফাইনান্সিয়েল ইনস্টিটিউশন আছে সব ফাইনান্সিয়েল ইনস্টিটিউশন বিলাকত RBI এ ফ্ৰী AI থ্ৰু দি কেনে কি কৰি আছে আৰ্টিফিশিয়াল ইন্টেলিজেন্সক তাতে এডপ্ট কৰি আছে ব্যালেন্স কি কৰিব দা ফ্ৰেমৱৰ্ক স্পেচিফিকলি ব্যালেন্স ইনোভেশন উইথ ৰিস্ক ম্যানেজমেন্ট আৰু এই ফ্ৰেমৱৰ্কত বেসিক্যালি কোৱা হ'ব যে আৰ্টিফিশিয়াল ইন্টেলিজেন্সে যিখিনি ফাইনান্সিয়েল ফ্ৰড হয় সেই ফাইনান্সিয়েল ফ্ৰড আৰু ফাইনান্সিয়েল ইনোভেশন যেটো দুইটা বস্তু ম্যান্ডেটৰি দুইটা বস্তু ব্যালেন্স কৰি কেনে চলিব ফাউন্ডেশনাল প্ৰিন্সিপাল যদি চাও ইট ইজ বেসড অন দা 7th সূত্র সো 7টা মেইন সূত্র আছে সূত্রস সো সেই 7টা সূত্র প্রিন্সিপালৰ ওপৰত বেস কৰি কেনে এই ফ্ৰী AI স্কিমটো RBI এ ইন্ট্ৰোডিউস কৰিছে সো এলাইনমেন্ট ইজ দা ফ্রেমওয়ার্ক এলাইন উইথ দা ব্রডার ইন্ডিয়া AI মিশন এন্ড এক্সিস্টিং ডাটা প্রটেকশন ল সো ইন্ডিয়া এটা নতুন মিশন চাও আমি ইন্ডিয়াৰ AI মিশন সেই ইন্ডিয়া AI মিশনৰ আন্ডাৰতে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই বেংকিং সেক্টৰত বা ফাইনান্সিয়েল ইনস্টিটিউশন বিলাকত ফ্ৰী AI এটা ফ্রেমওয়ার্ক লঞ্চ কৰিছে আৰু সেই ফ্ৰী AI ফ্রেমওয়ার্কটো কি কৰিব ইনস্টিটিউশন বিলাকত আৰ্টিফিশিয়াল ইন্টেলিজেন্সক এডপ্ট কৰিব আৰু সেই আৰ্টিফিশিয়াল ইন্টেলিজেন্সে ফাইনান্সিয়েল ফ্ৰড আৰু ফাইনান্সিয়েল ইনোভেশনক দুইটাক ব্যালেন্স কৰি কেনে চলিব সো ফ্ৰী AI যেটো স্কিম আছে সেই স্কিমটো এক্সামত আহিব পাৰে প্ৰিলিমছত ভেৰি ইম্পৰ্টেন্ট সো ইয়াতে ফ্ৰী AI যেটো যে 7 সূত্ৰ 7টা সূত্ৰ আছে 7টা মূল প্ৰিন্সিপাল আছে ইয়াতে পিপল ফাৰ্ষ্ট ফেয়াৰ ইকুইটি হে সো এইবিলাক দি দিছে তোমালোকে PTO চাবা একাউন্টেবিলিটি সো এইবিলাক প্ৰিলিমছত মেইনছত খুদিব মিনিং অফ ফ্ৰীৰ মিনিং কি ফ্ৰী মান ফ্ৰেমৱৰ্ক ফৰ ফ্ৰীৰ মিনিং কি ফ্ৰেমৱৰ্ক ফৰ ৰেসপন্সিবল এথিক্যাল এক্সপ্লেনেবল আৰ্টিফিশিয়াল ইন্টেলিজেন্স সো এটো কি বুলি কোৱা ফ্ৰী মানে দিয়া নহব এনেকা নহয় ফ্ৰী দিয়া নহব এনেকা নহয় ফ্ৰী মানে কি হয় ফ্ৰেমৱৰ্ক ফৰ ৰেসপন্সিবল এথিক্যাল এক্সপ্লেনেবল আৰ্টিফিশিয়াল ইন্টেলিজেন্স So banking sector যদি চাও কি হৈছে RBI framework for formulation of regulation standardize the regulatory process stimulating periodic review and consultation RBI banking sector reform কৰি আছে যেনেকা RBI ইয়াতে কাম RBI free AI structured approach for financial regulator institution to leverage AI while managing its risks so RBI আমি free AI এটা স্কিম লঞ্চ কৰিছে ক্যাপিটাল মার্কেটত যদি চাও আমি কেনেকা রিফর্ম দিয়া হৈ আছে the security market code 2025 repeals and replace the SCRA 2056 যেটো যে SCRA আছে আৰু 1992 সরি ইয়াতে মই আকৌ বুজাই দিছো ক্যাপিটাল মার্কেটৰ কি ৰিফৰ্ম প্ৰভাইড কৰা আছে সো এইখিনি বেসিক্যালি মনত ৰাখিব এইবিলাক ৰিফৰ্ম হয় সো আৰু এই যে যিমানখিনি বস্তু পঢ়ি আছো এইখিনি ৰিফৰ্ম ফাইনান্সিয়েল সেক্টৰত কি ৰিফৰ্মৰ কাৰণে আগবঢ়াইছে সো ফাইনান্সিয়েল সেক্টৰত কি ৰিফৰ্ম AI ফাইনান্স হৈ আছে ফাৰ্স্ট মনত ৰাখিবা কি হৈ আছে AI ফাইনান্সৰ কাৰণে RBI কি ইন্ট্ৰোডিউস কৰিলে ফ্ৰী AI ইন্ট্ৰোডিউস কৰিলে সো এইবিলাক ৰিফৰ্ম কি ৰিফৰ্ম হৈ আছে ফাইনান্সিয়েল সেক্টৰত বেংকিং সেক্টৰৰ ৰিফৰ্ম দেখা পালো RBI এ ফ্ৰী AI ইন্ট্ৰোডিউস কৰিলে আৰু ৰেগুলেটৰি কি কৰি আছে ফৰ্মুলেশন বনাই আছে ক্যাপিটাল মার্কেট শেয়ার মার্কেট যে
শ্বেয়াৰ মাৰ্কেট বা কেপিটেল মাৰ্কেটত কি কেনেকুৱা ধৰণৰ ৰিফৰ্ম আহি আছে সো আমি যদি চাও শ্বেয়াৰ মাৰ্কেট যেটো আহে সেই শ্বেয়াৰ মাৰ্কেটটো আগৰ SCRA 1956 সেবি 1992 আৰু ডিপোজিটৰ্স এক্ট 1996 ৰ আন্ডাৰতে আমাৰ গোটেই কেপিটেল মাৰ্কেটটো কি আছিল চলি আছিল শ্বেয়াৰ মাৰ্কেটটো চলি আছিল আৰু এই গোটেই তিনিটা এক্টক একেলগে মাৰ্জ কৰি কেনে নতুনকৈ এটা এক বনোৱা হৈছে যেটো দা সিকিউৰিটি মাৰ্কেট কোড 2025 বুলি কোৱা হ'ব এই সিকিউৰিটি মাৰ্কেট কোড 2025 ৰ আন্ডাৰত কেপিটেল মাৰ্কেটক ৰেগুলেট কৰা হ'ব আৰু এই বস্তুটো মই কাৰেন্ট এফেয়াৰ এনালাইসিছত আকৌ এবাৰ ডিসকাস কৰিম তোমালোকৰ অহা যিবিলাক আমি ইউটিউবত কাৰেন্ট এফেয়াৰ্স এনালাইসিস কৰনো তাতো আমি ভালকে ডিসকাস কৰিম সো সেবি লঞ্চ দা ইনভেস্টৰ প্ৰটেকশন টুল সেবি চেক সেবি ভাৰ্সেস স্কিম ইন্ট্ৰোডিউস এজ এন ESG debt framework expanded municipal bond outreach so basically সেবি বহুত কেটা ৰিফৰ্ম কৰি আছে বেংক ক্যাপিটাল মাৰ্কেটত ইন্স্যুরেন্স সেক্টৰত যদি চাও কেনেকা ধৰণৰ ৰিফৰ্ম হৈছে দা সবকা বীমা সবকি ৰক্ষা এটো এমেন্ড কৰি কেনে 2025 ক এমেন্ড কৰি কেনে নতুনকৈ এটা ৰিফৰ্ম কৰা হৈছে ইন্স্যুরেন্স সেক্টৰৰ বীমা সেক্টৰ ইন্স্যুরেন্স সেক্টৰত ইম্পৰ্টেন্ট প্ৰভিজন ইনক্লুড কৰা হৈছে যে FDI ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট যেটো লিমিট কৰা হৈছে সো বেসিক্যালি দেখা পাইছো কি ইন্স্যুরেন্স সেক্টৰতো ৰিফৰ্ম হৈ আছে বেংকিং সেক্টৰতো ৰিফৰ্ম কৰা হৈ আছে আৰু কি ক্যাপিটেল সেক্টৰতো ক্যাপিটেল মাৰ্কেটতো কি কৰা দেখা পাইছো আমি ৰিফৰ্ম কৰা দেখা পাইছো ইম্পৰ্টেন্ট বস্তু মনত ৰাখিবা ক্যাপিটেল মাৰ্কেটটো আমি ৰিফৰ্ম কৰা দেখা পাই আছো সো হৈ গল আমি তিনটা চ্যাপ্টাৰ পঢ়িলো 4 নম্বৰ চ্যাপ্টাৰটো পঢ়ো কি 16টা চ্যাপ্টাৰ আছে লাষ্টৰ চ্যাপ্টাৰ কেটা আমি স্পিডত শেষ কৰি দিম ইমান বেছি ডেপথত নহয় 5টা চ্যাপ্টাৰ সবতকৈ ইম্পৰ্টেন্ট ফাৰ্ষ্টৰ পাৰ্টটা চ্যাপ্টাৰ পাৰ্ট এ ইম্পৰ্টেন্ট সো ফাৰ্ষ্টৰ চ্যাপ্টাৰৰ আমি ফাৰ্ষ্টৰ পাৰ্ট এৰ আমি 4 নম্বৰ চ্যাপ্টাৰটো চাই আছো এক্সটাৰ্নাল সেক্টৰ প্লেইং দা লং গেম পাৰ্ট 1 ৰে পাৰ্ট হয় সো ইভেন এমিড গ্লোবাল ট্ৰেড fragmentation India's external buffer provide a strong cohesion against volatility যদি চাও আমি কি তাৰে কিছুমান ৰিপৰ্ট পাবলিশ কৰা হয় এইবাৰৰ ইকোনমিক সাৰ্ভেত কিছুমান ৰিপৰ্ট পাবলিশ কৰা হয় যেটো এক্সটাৰ্নাল ট্ৰেড মানে কি কিমান ফৰেক্স ৰিজাৰ্ভ আছে ফৰেন ৰিজাৰ্ভ কিমান আছে ফৰেন ৰিজাৰ্ভ মানে ফৰেনৰ পৰা কিমান টকা আহি আছে বাহিৰৰ পৰা সো ফৰেনৰ পৰা বেসিক্যালি যদি চাও কি ফৰেন ৰিজাৰ্ভ কেনেকা ধৰণৰ আহিব পাৰে ফৰেন ৰিজাৰ্ভ যদি ফৰেক্স ৰিজাৰ্ভ আমি বেসিক্যালি দেখা পাও কি হ'ব ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্টৰ বাহিৰৰ পৰা কোনোবাই ইনভেষ্টমেন্ট কৰিছে তাৰ থ্ৰুদি কেনে আহিয়া দেখা পাও এক্সপোৰ্টৰ থ্ৰুদি কেনে আমি ফৰেক্স ৰিজাৰ্ভ দেখা পাও তাৰ পিছত কি এজ এ ৰেমিটেন্স তো বহুত বেছি ইণ্ডিয়াৰ ৰেমিটেন্স বুজি পাইছা আমাৰ ইণ্ডিয়াৰ পৰা কোনোবা মানুহ বাহিৰত গৈ কিনে কিবা চাকৰি কৰি আছে কিবা সাৰ্ভিস প্ৰভাইড আছে সো এই সাৰ্ভিস বা চাকৰি কৰি কিনে আমাৰ ইণ্ডিয়াৰ যিখিনি NRI আছে সেই NRI বিলাকে যেটো ইনকাম কৰে হেতুক ৰেমিটেন্স কৰে আৰু হেতু ইণ্ডিয়াৰ যেটো আহে হেতুক ৰেমিটেন্স বুলি কোৱা সো ফৰেক্স ৰিজাৰ্ভত বেসিক্যালি আমি FDI দেখা পাও এক্সপোৰ্ট দেখা পাও ৰেমিটেন্স দেখা পাও সো বেসিক্যালি ইয়াৰ ওপৰত ডিসকাস কৰিম এটো এক্সটাৰ্নাল সেক্টৰ হয় বাহিৰৰ পৰা আহি আছে এক্সটাৰ্নাল সেক্টৰৰ ইয়াতে সব ডিসকাস কৰিম সো ইণ্ডিয়াৰ যেটো ফৰেক্স ৰিজাৰ্ভ যদি চাও বৰ্তমান USD $701.4 বিলিয়ন বৰ্তমান কভাৰিং 11 month of import so basically কোৱা আছে ইণ্ডিয়াৰ যেটো যে ফৰেক্স ৰিজাৰ্ভ এই ফৰেক্স ৰিজাৰ্ভটো বৰ্তমান 2025 ৰ যেটো ফাইনান্সিয়াল ইয়াৰ সেই ফাইনান্সিয়াল ইয়াৰ মতে $701.4 বিলিয়ন যেটো ফৰেক্স ৰিজাৰ্ভে অহা 11 মাহলৈকে যদি আমি অকলে ইম্পোৰ্ট কৰো যদি আমি 1 টকাৰ বস্তু এক্সপোৰ্ট নকৰো অকল যদি ইম্পোৰ্টে কৰি থাকো তেতিয়ালে অহা 11 মাহলৈকে কি বেলেন্স কৰি ৰাখিব বেলেন্স অফ পেমেন্ট BOP বুলি এটা চ্যাপ্টাৰ আছে মনত ৰাখিব ফাইনান্সিয়াল মাৰ্কেটটো কি কৰি ৰাখিব এক্সটাৰ্নাল সেক্টৰটো বেলেন্স কৰি ৰাখিব পাৰিব অহা 11 মান্থ লৈকে যদি আমি 11 মাহ কোনো এক্সপোৰ্টে নকৰো যদি আমি কোনো বস্তু বাহিৰত বিক্ৰী নকৰো ইণ্ডিয়াৰ মাৰ্কেটৰ বাহিৰত কোনো বস্তু এক্সপোৰ্টে নকৰো তেতিয়ালে অহা 11 মাহ লৈকে যিমানখিনি ফৰেক্স ৰিজাৰ্ভ আছে সেই ফৰেক্স ৰিজাৰ্ভে আমাক কি কৰি ৰাখিব পাৰিব এক্সটাৰ্নাল মাৰ্কেটটো সেক্টৰটো বেলেন্স কৰি ৰাখিব পাৰিব ইমানখিনি ফৰেক্স ৰিজাৰ্ভ বৰ্তমান আছে যদি চাও আমি কি 2014ত যদি চাও আমি কি ফৰেক্স ৰিজাৰ্ভ কিমান আছিল $341.64 বিলিয়ন আছিল সো 341 ৰ পৰা বৰ্তমান কিমান হৈ গল $700 বিলিয়ন কি দেখা পাও আমি ফৰেক্স ৰিজাৰ্ভ বাঢ়ি গল বহুত ইনক্ৰিজ হৈছে আমি দেখা পাও ইভেন আমাৰ ইণ্ডিয়াৰ যেটো ৰেমিটেন্স আছে ৰেমিটেন্স ওয়াৰ্ল্ডৰ ভিতৰত হাইয়েস্ট ৰেমিটেন্স কাৰ ওচৰত আছে ইণ্ডিয়াৰ ওচৰত আছে হেতু তাৰ ওচৰ সেকেন্ড পজিশনত কোন আছে মেক্সিকো আছে কিন্তু সেকেন্ড পজিশনত থকাৰ পিছত কোনো দূৰ কা কানেকশন নাই বহুত তলত আছে মেক্সিকো সো ইণ্ডিয়াৰ ওচৰত হাইয়েস্ট ৰেমিটেন্স কাৰণ ইণ্ডিয়াৰ NRI সবতকে বাহিৰত আছে ন আমাৰ ইণ্ডিয়াৰ বহুত পপুলেশন বেসিক্যালি আমাৰ ইণ্ডিয়াৰ বহুত মানুহ বহুত এজ এ NRI হিচাপে নন ৰেসিডেন্ট অফ ইণ্ডিয়ান হিচাপে বহুত বেলেগ দেশত কাম কৰি আছে চাকৰি কৰি আছে কিবা কিবি কাম কৰি আছে সো সেই NRI বিলাকে বেসিক্যালি যেটো ইনকাম কৰে হেতু কি বুলি কোৱা হয় ৰেমিটেন্স বুলি কোৱা হয় যেটো ইণ্ডিয়াত আহে এজ এ ইনকাম অফ NRI সো সেই ৰেমিটেন্স বিলাক ইণ্ডিয়া ৰিমেইনস দা লাৰ্জেষ্ট ৰেসিপিয়েন্ট অফ US $135.4 বিলিয়ন ইণ্ডিয়া এইবাৰ ৰেমিটেন্স কালেক্ট কৰিছে মনত ৰাখিব এইবাৰৰ ইণ্ডিয়া ৰেমিটেন্স কিমান $135.4 বিলিয়ন মনত ৰাখিব $135 বিলিয়ন সো ইয়াতে কিছুমান মই ডাটা ফেক্টস লৈ আইছো এক্সপোৰ্ট কিমান আছে যদি আমি দেখা পাও কি ৰিসেন্টলি আমাৰ কি হৈছে
যেটো যে গ্ৰীণ কালাৰ যেটো আছে এটো এক্সপোৰ্ট মানে ব্লু কালাৰ যেটো আছে এটো এক্সপোৰ্ট সো আমি দেখা পাইছো কি এক্সপোৰ্ট বাঢ়িছিল কিন্তু কোভিডৰ কাৰণে কমি গৈছিল সো এক্সপোৰ্ট বস্তুটো এটো কি হৈছে বাঢ়ি আছে কমি আছে কেতিয়াবা বাঢ়ি আছে সো এটা দেখা পাবা এটো আনইভেন হৈ আছে কনস্ট্যান্টলি ইনক্ৰিজ হোৱা নাই কনস্ট্যান্টলি ডিক্ৰিজ হোৱা নাই কেতিয়াবা বাঢ়িছে কেতিয়াবা কমাও দেখা পাইছো আৰু ব্লু কালাৰ যেটো যে পিংক কালাৰ আছে পিংক কালাৰটো কি হয় ইম্পোৰ্ট মানে ইণ্ডিয়া বাহিৰৰ মাৰ্কেটৰ পৰা কি বস্তু কিনি আছে সো ইম্পোৰ্টটো কি হৈছে আনইভেন হৈ আছে কমিছে বাঢ়িছে কেতিয়াবা বাঢ়িছে কেতিয়াবা কমিছে মনত ৰাখিবা সো ইণ্ডিয়া যদি চাও কি ইণ্ডিয়া ফ্ৰী ট্ৰেড এক্সটাৰ্নাল ট্ৰেডৰ কাৰণে যদি চাও ইণ্ডিয়া কিছুমান ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিছে ৰিসেন্ট ফ্ৰী ট্ৰেড কাৰ লগত কৰিছে মৰিশিয়াছৰ লগত 21 ত কৰিছে ইউএই লগত ইউনাইটেড আৰব এমিৰেটৰ লগত কম্প্ৰিহেনসিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট 2022 ত কৰা হয় অষ্ট্ৰেলিয়াৰ লগত কৰা হ'ল গমছে বস্তু ইন দা এফটিএ এটো মই পঢ়াইছো অলৰেডি ইণ্ডিয়া ইউকে সেটা কৰা হ'ল ইউনাইটেড কিংডমৰ লগত কৰা হ'ল ওমানৰ লগত কৰা হ'ল নিউজিলেণ্ডৰ লগত কৰা হ'ল আৰু ৰিসেন্টলি 2026 ৰে ফাৰ্স্ট বিগিনিংত আমি দেখা পাও ইউৰোপিয়ান ইউনিয়নৰ লগত এখিনি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট অলৰেডি ইণ্ডিয়াই কৰিলে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট অলৰেডি কৰিলে সো এখিনি ইণ্ডিয়াৰ এটা পাৰ্ট অফ ইকোনমিক ষ্টেট ক্ৰাফ্ট বুলি ক'ব পাৰি এখিনি ইণ্ডিয়াৰ কি হয় ইকোনমিক ষ্টেট ক্ৰাফ্ট বুলি ফৰেন পলিচিৰ পাৰ্ট হয় প্লাস ইকোনমিক পলিচিৰো পাৰ্ট হয় সো ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিলে ইণ্ডিয়া আৰু এইখিনিৰ লগত হ'ব এতিয়ালৈকে হোৱা নাই নেগোসিয়েশন চলি আছে সো এইখিনি ইম্পৰ্টেন্ট এখিনি হোৱা নাই হলে ইম্পৰ্টেন্ট হ'ব সো মনত ৰাখিবা সো ইণ্ডিয়া যদি চাও আমি কি ফাইনান্সিয়েল ইয়াৰ 15 ৰ পৰা ফাইনান্সিয়েল ইয়াৰ 2025 লৈকে যদি চাও সো বহুত কেটা চেঞ্জ হোৱা দেখা পাও ফৰেক্স ৰিজাৰ্ভ যদি চাও ফৰেক্স ৰিজাৰ্ভ 340 ৰ পৰা 700 লৈকে কি হৈ গল ইনক্ৰিজ হৈ গল ফৰেক্স ৰিজাৰ্ভ ইম্পোৰ্ট কভাৰ যদি চাও ইম্পোৰ্ট আগত কিমান হৈছিল কোনছে ইম্পোৰ্ট কভাৰ যদি চাও আমি 8.9 মান্থলি এফওয়াই যেটো মান্থ অফ ইন 8.9 মান্থ ইন ফাইনান্সিয়েল ইয়াৰ 15 ৰ পৰা এটা 9 এজ অফ 9 জানুৱাৰী কিমান কৰা হল 11.1 কৰা হল ইম্পোৰ্ট কভাৰ কৰা হল যদি স্ট্ৰং ইম্পোৰ্ট বাফাৰ হৈ আছে বৰ্তমান তাৰ পিছত যদি চাও আৰু এটা বস্তু কারেন্ট একাউন্ট যেটো ডেফিসিট আছে কারেন্ট একাউন্ট ডেফিসিট কিমান হৈ আছে আগত 1.32% আৰু এটো বৰ্তমান কিমান হৈ গৈছে 0.8% সব কমি গৈছে কারেন্ট একাউন্টৰ ডেফিসিট কমি আছে আৰু এটা বস্তু ইয়াতে ইম্পৰ্টেন্ট বস্তু ডিসকাস কৰিম এক্সটাৰ্নাল ডেপ্ট মানে কি বাহিৰৰ পৰা ইণ্ডিয়াই বাহিৰৰ মাৰ্কেট লাগিলে ইউএসএ হওক চাইনা হওক বাহিৰৰ কিনো প্ৰাইভেট কোম্পানীৰ পৰা হওক বাহিৰৰ কোনোবা প্ৰাইভেট বেংকৰ পৰা হওক ইউনাইটেড নেশন হওক ওয়ার্ল্ড ট্রেড অর্গানাইজেশন হওক ওয়ার্ল্ড ব্যাংক হওক সো এশিয়ান ডেভেলপমেন্ট ব্যাংক হওক সো যিমান কেটা বাহিৰৰ ইনস্টিটিউশন আছে সেই বাহিৰৰ ইনস্টিটিউশনৰ পৰা ইণ্ডিয়াই কিমান টকা লোন লৈ আছে হেতুক বেসিক্যালি কি কোৱা হয় এক্সটাৰ্নাল ডেপ্ট বুলি কোৱা এক্সটাৰ্নাল ডেপ্ট মানে বাহিৰৰ পৰা ইণ্ডিয়াই কিমান টকা লোন লৈ আছে সো সেই এক্সটাৰ্নাল ডেপ্টটো বেসিক্যালি কোনে কৰে গভৰ্নমেন্টও কৰে প্লাস প্ৰাইভেট ইন্ডিভিজুৱেলও কেতিয়াবা এক্সটাৰ্নাল ডেপ্ট কৰে মানে লোন লয় সো এই এক্সটাৰ্নাল ডেপ্টটো যদি চাও আমি কি ফাইনান্সিয়েল ইয়াৰ 15 23.8% আছিল টোটাল জিডিপি আৰু এটো কমি কেনে বৰ্তমান কিমান হৈ গল 19.2% হৈ গল এজ অফ 2025 সেপ্টেম্বৰ মাহ সো এক্সটাৰ্নাল ডেপ্ট যদি চাও এটো UPSC কোৱেশ্চন অলৰেডি খুদিছে ইয়াৰ ওপৰত ইনক্লুড both government and private sector সো এক্সটাৰ্নাল ডেপ্টত গভৰ্নমেন্ট সেক্টৰো থাকে প্লাস প্ৰাইভেট সেক্টৰো থাকে দুইটা কি কৰে বড় কৰিব পাৰে ইণ্ডিয়া স্টুড এক্সটেন্ড ডেপ্ট স্টুড এট লেভেল এট $736 billion at the end of 2025 so $736 billion আমি দেখা পাইছো এইবাৰৰ ইণ্ডিয়াৰ এক্সটাৰ্নাল ডেপ্ট টোটাল এক্সটাৰ্নাল ডেপ্ট হৈছে সভাৰেন বা পাবলিক এক্সটাৰ্নাল ডেপ্ট মানে এখিনি গভৰ্নমেন্টে কৰি আছে গভৰ্নমেন্টে কিমান কৰি আছে 168.4 billion গভৰ্নমেন্টে পাবলিক বাহিৰৰ পৰা লোন দিছে 22% অফ টোটাল ডেপ্ট যিমান এক্সটাৰ্নাল ডেপ্ট হৈ আছে তাৰে 22% কোনে কৰি আছে গভৰ্নমেন্টে কৰি আছে নন সভাৰেন বা প্ৰাইভেট যিখিনি আছে প্ৰাইভেট ইন্ডিভিজুৱেলে প্ৰাইভেট কোম্পানী বিলাকে বাকি 77% এক্সটাৰ্নাল ডেপ্ট কৰি আছে সো মনত ৰাখিবা গভৰ্নমেন্টৰ এক্সটাৰ্নাল ডেপ্ট বেছি নহয় প্ৰাইভেট সেক্টৰে এক্সটাৰ্নাল ডেপ্ট বাহিৰৰ পৰা বেছি কৰি আছে সো ইয়াৰ ওপৰত UPSC অলৰেডি প্ৰিলিমছত কোৱেশ্চন খুদিছে আই হোপ ইয়াৰ ওপৰত APSC কোৱেশ্চন খুদিব পাৰে So last chapter of part A last chapter to saw ami ki part A last chapter to saw ki the inflation team and anchor so yate government of India ba especially economic survey of India ki koi ase survey ki koi ase amar eibaro jitu je ki ase আমাৰ এবাৰৰ কি যেটো ইনফ্লেশন আছে সেই ইনফ্লেশন ৰেটটো বহুত কমি আছে ইনফ্লেশন ৰেটটো আমি কি কৰি আছো টাৰ্গেটটো এচিভ কৰিব পাৰি আছো বুলি এবাৰ ইকোনমিক সাৰ্ভে ধুনিয়াকে কৈ আছে সো CPI যেটো পারফরম্যান্স CPI কি হয় ইনফ্লেশন মেজার করার এটা কি হয় প্যারামিটার হয় ইনফ্লেশন মেজার করার এটা কি হয় প্যারামিটার হয় এটো কি বুলি কোৱা হয় কনজিউমার প্রোডাকশন ইনডেক্স বুলি কোৱা হয় কনজিউমার প্রোডাকশন ইনডেক্স সো CPI যেটো আছে সেই CPI পারফরম্যান্স বতে CPI মানে কি ইনফ্লেশন মেজারমেন্ট করার এটা প্যারামিটার হয় সো this year 2025 marked the lowest inflation rate since beginning of the
কারেন্ট CPI সিরিজ সো কারেন্ট CPI মানে এইটো বেজ ইয়ার CPI যেটো কনজিউমার প্রাইস ইন্ডেক্স যেটো আছে সো কনজিউমার প্রাইস ইন্ডেক্স টু বেসিক্যালি যেটো সিরিজ আছে এই কারেন্ট ইয়ার সিরিজ টু বেসিক্যালি কোনটো বছৰৰ পৰা আৰম্ভ হৈছে 2012 পৰা 2012 পৰা CPI ক্যালকুলেশন টু কারেন্ট ইয়ার সিরিজ টু আৰম্ভ হৈছে সো 2012 পৰা বৰ্তমানলৈকে যদি চাও আমি এজ অফ 2025 সো এই 2012 পৰা বৰ্তমানলৈকে লোয়েষ্ট আমি দেখা পাইছো ইনফ্লেশন দেখা পাইছো লোয়েষ্ট ইনফ্লেশন রেট দেখা পাইছো 2012 সিন্স 2012 পৰা লোয়েষ্ট দেখা পাইছো এভারেজ হেডলাইন ইনফ্লেশন আমি দেখা পাইছো কি 1.7% বহুত কম হৈ আছে ভাল হৈ আছে এটা এপ্রিল ডিসেম্বর 2025 মতে এপ্রিল মাহৰ পৰা ডিসেম্বৰ মাহৰ 2025 লৈকে লাষ্ট ইয়াৰৰ যেটো এভারেজ যেটো ইনফ্লেশন হেডলাইন আছে এটো 1.7% আছে ড্রাইভার দিস আর ডিসইনফ্লেশন ইন ফুড আৰু ফিউল বিলাক ফুড যিমান খোৱা বস্তু আৰু ফিউল সেক্টৰত আমি দেখা পাইছো বস্তুৰ দাম বহুত কমি আছে ফিউলতো দাম কমা পো দেখা পাইছো সো এইবিলাকত কি বেসিক্যালি ডিসইনফ্লেশন দাম কমা মানে কি হৈছে ডিসইনফ্লেশন হৈ আছে টুগেদার ফর্মিং 52.7% অফ দ্য CPI বাস্কেট সো এই যে কনজিউমার প্রাইস যেটো প্রোডাকশন যেটো ইন্ডেক্স আছে CPI গুটে বহুত কেটামান বস্তু ইয়াতে ৰাখা হয় সেক্টৰ বহুত কেটামান তাতে কন্টেন্টক ৰাখা হয় সো তাতে ফুড আৰু ফিউলে 52.7% তাতে কি কৰে শেয়ার করে সো 52.7% অফ CPI আমি দেখা পাইছো কি তাতে ডিসইনফ্লেশন হৈ আছে ইনফ্লেশন হোৱা নাই ইনফ্লেশনৰ অপোজিটত তাতে ডিসইনফ্লেশন হৈ আছে ইনফ্লেশনক ক্রস কৰি কিনা তাতে নেগেটিভ ইনফ্লেশন দেখা পাইছো গ্লোবাল স্টুডেন্টস হাউ ওয়ান অফ দা শার্পেস্ট ডিক্লাইন এমং মেজর ইমার্জিং ইকোনমি যিমান কেটা মেজর ইমার্জিং ইকোনমি আছে G20 কান্ট্রি আছে সবৰ ভিতৰত ইন্ডিয়াৰ আমি দেখা পাইছো ৰিসেন্টলি একদম কমপ্লিটলি ডিক্লাইন হোৱা দেখা পাইছো ইকোনমি কমপ্লিটলি ডিক্লাইন হোৱা আমি দেখা পাইছো গ্লোবাল ডিক্লাইন বহুত বেছি হোৱা দেখা পাইছো ফ্যাক্টর দ্যাট মেড inflation begins the global commodity prices is a moderate inflation in the global price of the key metals jibilak important metals hai ibilakor ki price bilak komo hoise agricultural condition below normal temperature coupled with the above normal monsoon created very favorable agriculture condition so last year or kheti pati bahut bhal hoise flash flood iman howa nai iman disaster howa nai sei karone agricultural bahut bhal hoisil sei karone agriculture market or agricultural foods bilakor dam komi goise supply management bahut bhal hoise even ki dekha paisu GST ki kori ase rationalization korar লগে লগে ইনফ্লেশন রেটটো কমি গল কমিছে বস্তুটো সো এইখিনি ফ্যাক্টৰৰ কাৰণে আমি দেখা পাইছো ইনফ্লেশন ৰেটটো কমি যায় সো এইখিনি হ'ব কি পার্ট বি অর চ্যাপ্টার পার্ট বি ইয়াতে আছে কি ছটা চ্যাপ্টারত আমি জাস্ট টপিক কেটা চাম কি ইয়াতে কোনটো চ্যাপ্টাৰৰ ওপৰত ডিসকাস কৰিছে সো চ্যাপ্টার 6ত বেসিক্যালি এগ্রিকালচার আৰু ফুড ম্যানেজমেন্টৰ ওপৰত কোৱা হৈছে সো ইয়াতে গভৰ্নমেন্টে কি কৰিছে কিমান পার্সেন্ট ইয়াতে মনত ফুড গ্ৰেইন কিমান প্ৰডাকশন হৈছে সো ইয়াতে বেসিক্যালি ইকোনমিক সার্ভে কৈছে কি যেটো ফুড গ্ৰেইনছ আছে যিখিনি ফুড গ্ৰেইনছ আছে ফুড গ্ৰেইনছতকে হৰ্টিকালচারাল প্ৰডাকশন বেছি হৰ্টিকালচার মানে কি ভেজিটেবল ফ্ৰুটস বেসিক্যালি হর্টিকালচারত ম্যাক্সিমাম কি থাকে সব নহয় ম্যাক্সিমাম কি থাকে ক্যাশ ক্রপস থাকে যেখিনি টকা উপার্জন কৰাব পৰা যায় সো সেই হর্টিকালচারাল প্রোডাকশনটো বেছি হৈ আছে ইন কম্পেয়ার টু ফুড গ্রেইন প্রোডাকশন যেখিনি আমি ডে টু ডে খাও এই ফুড গ্রেইনতকে হর্টিকালচারাল প্রোডাকশন বেছি আছে সো এইটো এগ্রিকালচার এন্ড ফুড ম্যানেজমেন্টৰ চ্যাপ্টার 6ত মেনশন কৰা আছে তাৰ কাৰণে আমি দেখা পাও কি আছে এগ্রিকালচাৰৰ ইয়াতে দেখা পাইছো এগ্রিকালচার সেক্টৰৰ পারফরমেন্স দেখা পাইছো গ্রোস ভ্যালু এডেডৰ 4.7% এগ্রিকালচার সেক্টৰত সো তাতে ক্রপ যদি চাও লিভস্টক যদি চাও এন্ড ফিশিং একুইজিশন ইবিলাক চাও ফার্মিংত সো কিমান পার্সেন্ট আছে ইয়াতে মেনশন কৰা হৈছে সো চাই লবা তোমালোকে কোনে কিমান পার্সেন্ট জিডিপি শেয়ার কৰি আছে পলিসি ইনস্টিটিউশনালাইজেশন সাপোর্ট গভর্নমেন্টে কি ফার্মার সকলক যে এগ্রিকালচারাল যি প্রোডাক্টিভিটি হৈ আছে এগ্রিকালচারাল পারফরমেন্স বিলাকত গভর্নমেন্টে কি সাপোর্ট দি আছে সো ইয়াতে গভর্নমেন্টৰ কিছুমান মই স্কিম লৈ আছো যেনেকা ন্যাশনাল ফুড সিকিউরিটি নিউট্রিশন মিশন আছে গভর্নমেন্টৰ এডিবল অইল মিশন আছে এডিবল অইল পাম মিশন আছে কৃষি বিজ্ঞান কেন্দ্র তাৰপিছত ফার্মার প্রডিউসার অর্গানাইজেশন দেখা পায় এইবিলাক গভর্নমেন্টের ইন্স্যুরেন্স সাপোর্ট থ্রু PM ফসল বীমা যোজনা ফসল বীমা ইন্স্যুরেন্স প্রোভাইড করা হয় কৃষি যোজনা আছে ডিজিটাল এগ্রিকালচার মিশন গম আছে সো এইবিলাক হয় তাৰপিছত ইনপুট সাপোর্টত গভর্নমেন্টৰ আৰু কিছুমান ইনফ্রাস্ট্রাকচার রিলেটেড এগ্রিকালচার ইনফ্রাস্ট্রাকচার রিলেটেড গভর্নমেন্ট আৰু কিছুমান সাপোর্ট প্রোভাইড কৰে SS হাই ইল্ডিং সিড প্রোভাইড করা হয় সিড মানে কি মানে বীজ বিলাক দিয়া হয় ভাল বীজ সয়েল হেলথ কার্ড প্রোভাইড করা হয় মাটির উর্বরতা চোৱা হয় ফার্টিলাইজাৰৰ সাবসিডি দিয়া হয় সাৰত সাবসিডি দিয়া হয় কিষাণ ক্রেডিট কার্ডৰ থ্ৰু দি কিনে সিহঁতক কি দিয়া হয় মান্থলি এটা অ্যাসিস্ট্যান্ট প্রোভাইড করা হয় ফার্মার বিলাকৰ স্টেবিলাইজিং কাস্টম হায়ারিং সেন্টার সো এইবিলাক কি হয় ইনপুট মানে কি এগ্রিকালচার ইনফ্রাস্ট্রাকচার টু এগ্রিকালচাৰৰ টেকনলজিক্যাল ইনফ্রাস্ট্রাকচার বহাবৰ কাৰণে গভৰ্নমেন্টৰ এইবিলাক কিছুমান কি হয় ইম্পর্টেন্ট যেনেকৈ আমি দেখা পাম ফিশিং সেক্টৰৰ প্ৰধানমন্ত্ৰী কি আছে মৎস্য কিষাণ সমৃদ্ধি সাহ যোজনা
ফৰ ফিচাৰিজ বিলাকৰ কাৰণে আছে ইনকাম সাপোৰ্টৰ কাৰণে ইয়াতে কি কৈ আছে ফৰ এক্সাম্পল এগ্ৰিকালচাৰৰ প্ৰডাকশ্যন হৈছে কিন্তু ফাৰ্মাৰ বিলাকতো সবত ইনকাম নাথাকে ন সো এগ্ৰিকালচাৰৰ কাৰণে দেখা পাম কি প্ৰডাকশ্যনৰ কাৰণে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি মিনিমাম সাপোৰ্ট প্ৰাইচ MSP প্ৰভাইড কৰা হয় বহুত কেইটা মানে সাপোৰ্ট ফাৰ্মাৰ সাপোৰ্টৰ কাৰণে PM মনধন যোজনা পেনশন স্কিম দিয়া হয় স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ বিলাকৰ কাৰণে সো চ্যাপ্টাৰ 7ত কি চাম সাৰ্ভিস সেক্টৰৰ কথা কৈছে সাৰ্ভিস মানে কি বেসিক্যালি কোনোবাই চাকৰি কৰি আছে কোনোবাই কাম কৰি আছে এমপ্লয়মেন্ট আৰু সাৰ্ভিস কোনোবাই পার্মানেন্ট চাকৰি কৰি ফৰ এক্সাম্পল মই এতিয়া কি কৰি আছো তোমালোকক সাৰ্ভিস প্ৰভাইড কৰি আছো সো মই কি হয় মই এজ এ সাৰ্ভিস সেক্টৰত কন্ট্ৰিবিউশন কৰি আছো মইতো ফাৰ্মাৰ নহয় খেতিবাদি কৰা নাই মই তোমালোকক পঢ়াই আছো মই সাৰ্ভিস প্ৰভাইড কৰি আছো সো এইটো সাৰ্ভিস সেক্টৰৰ আমি দেখা পাইছো সবতকৈ বেছি সাৰ্ভিসৰ আমি কি দেখা পাইছো এক্সপোৰ্ট হোৱা দেখা পাইছো সেই কাৰণে ইণ্ডিয়াৰ ৰেমিটেন্স বহুত বেছি বাঢ়ি আছে কাৰণ ইণ্ডিয়াৰ পৰা বহুত NRI বিলাক বাহিৰত গৈ আছে বাহিৰত গৈ কিনে বহুত বেলেগ বেলেগ কাম কাজ কৰি আছে সো সাৰ্ভিসৰ এক্সপোৰ্ট বহুত বেছি হৈ আছে সো ইয়াতে মই কিছুমান ডাটা লৈ আছো তো সাৰ্ভিসৰ যেটো এক্সপোৰ্টৰ কাৰণে গ্লোবাল কেপাবিলিটি সেন্টাৰস ক্ৰিয়েট কৰা হৈছে যাতে ফৰ এক্সাম্পল ইণ্ডিয়াৰ যেটো যে কি আছে গুগল আছে ইণ্ডিয়াৰ গুগলে কি কৈ আছে আমেৰিকাৰ গুগল বা ইউকেৰ গুগল বিলাকত নিজৰ ইণ্ডিয়াৰ পৰা কিছুমান ভলান্টিয়াৰ প্ৰভাইড কৰি কিনে তাতে কৰি আছে গমছে বস্তুটো সো মনত ৰাখিবা সাৰ্ভিস প্ৰভাইড কৰি আছে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেন্টৰ ওপৰত কাম কৰাইছে গ্লোবাল ইনোভেশন যেটো ইনডেক্স আছে সেই ইনডেক্সত ইণ্ডিয়াৰ পাৰফৰমেন্সটো লাষ্ট 2015ত কিমান আছিল 81st মানে 81 নম্বৰ পাৰফৰমেন্সত আছিল আৰু 2025ত আমি 39 দেখা পাইছো সো বেসিক্যালি গ্লোবাল ইনোভেশন ইনডেক্সত ইণ্ডিয়াৰ পাৰফৰমেন্স বহুত বেছি বাঢ়ি আছে সো ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেন্ট হৈ আছে প্ৰডাকশ্যন লিংক ইনসেন্টিভ PLI স্কিম আছে সো তাতে 14টা সেক্টৰক কভাৰ কৰাইছে আগত 12টা সেক্টৰ আছিল এতিয়া 14টা সেক্টৰ সো তাতে 1.4 লাখ কৰোৰ একচুয়াল ইনভেষ্টমেন্ট কৰা হৈ আছে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেন্টৰ কাৰণে সো এনেকা ধৰণৰ বহুত কেইটামান মিশন আছে এইখিনি বস্তু তোমালোকে কভাৰ কৰি লবা মেইনছৰ কাৰণে ইম্পৰ্টেন্ট সো সেক্টৰ ওয়াইজ আমি এনালাইসিস কৰি আছো 9 নম্বৰ চ্যাপ্টাৰৰ চাও কি ইনভেষ্টমেন্ট এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেন্ট ৰিলেটেড ইয়াতে ডিসকাস কৰাইছে ক্যাপিটাল ইনফ্ৰাষ্ট্ৰাকচাৰ ওপৰত বেছি গুৰুত্ব দি আছে ৰাদাৰ দেন ৰেভিনিউ এক্সপেন্ডিচাৰ কাৰণ ক্যাপিটাল এক্সপেন্ডিচাৰে কি ক্ৰিয়েট কৰে এসেট ক্ৰিয়েট কৰে সো ইয়াতে ক্যাপিটাল এক্সপেন্ডিচাৰৰ ওপৰত গুৰুত্ব দি আছে গভৰ্নমেন্ট অফ ইণ্ডিয়া ক্যাপিটাল এক্সপেন্ডিচাৰ ইনক্ৰিজ 4.2 টাইমছ কম্পেয়াৰ্ড টু ফাইনেন্সিয়েল ইয়াৰ 15 যদি ফাইনেন্সিয়েল ইয়াৰ 15 ৰ লগত ফাইনেন্সিয়েল ইয়াৰ 2026 যদি আমি কম্পেয়াৰ কৰো সো ক্যাপিটাল ইনফ্ৰাষ্ট্ৰাকচাৰ এই 10 বছৰৰ 11 বছৰৰ ভিতৰত আমি 4.2% আমি 4.2 টাইমছ ইনক্ৰিজ হোৱা আমি দেখা পাইছো ক্যাপিটাল ইনফ্ৰাষ্ট্ৰাকচাৰ সো এফেক্টিভ ক্যাপিটাল ইনফ্ৰাষ্ট্ৰাকচাৰ ইন ফাইনেন্সিয়েল ইয়াৰ 2026 ইজ এক্সপেক্টেড 15.48 লাখ কৰোৰ সো ইমানখিনি ক্যাপিটাল এক্সপেন্ডিচাৰ হ'ব সো অবভিয়াসলি এই ক্যাপিটাল এক্সপেন্ডিচাৰ হোৱাৰ লগে লগে ইণ্ডিয়াত বহুত কেইটামান এসেট ক্ৰিয়েট কৰা হ'ব সো বেসিক্যালি ইয়াতে গ্ৰাফ দেখালো কেনেকা সো ইয়াতে বেসিক্যালি দেখা পাও কি হ'ব ন্যাশনাল হাইৱে বিলাকত নেটওয়ার্কিং কৰা হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেন্ট ক্যাপিটাল ইনভেষ্টমেন্ট মানে কি কত ইনভেষ্ট কৰা হ'ব ৰোড এণ্ড ৰেলৱেত কৰা হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ক্যাপিটাল ইনভেষ্টমেন্ট মানে কি ক্ৰিয়েট কৰা হয় ক্যাপিটাল ইনভেষ্টমেন্টত এসেট ক্ৰিয়েট কৰা হয় সো কেনেকা ধৰণৰ এসেট মানে ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱা হ'ব ইনফ্ৰাষ্ট্ৰাকচাৰত বেসিক্যালি আমি কি দেখা পাও ৰোড এণ্ড ৰেলৱে ইনফ্ৰাষ্ট্ৰাকচাৰ ৰোডত বাঢ়িছে 14 ৰ লগত 25 যদি কম্পেয়াৰ কৰো সো বহুত কিলোমিটাৰ আমি ৰোড 60% আমি ইনক্ৰিজ হোৱা দেখা পাও ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ ৰেলৱে যদি চাও ৰেলৱে সেক্টৰতো বহুত ইনক্ৰিজ হৈছে আমি 14 ৰ লগত 25 ক কম্পেয়াৰ কৰো এভিয়েশন এণ্ড পাৱাৰ যদি চাও এভিয়েশনত কি হৈছে ইনক্ৰিজ হোৱা সো এভিয়েশন সেক্টৰত আমি মানে এয়াৰ এভিয়েশন সো এয়াৰপোৰ্ট বিলাক ইনক্ৰিজ হোৱা দেখা পাও 74 ৰ পৰা বৰ্তমান 164 এয়াৰপোৰ্ট ইনক্ৰিজ কৰা হ'ল পাৱাৰ সেক্টৰত ইনক্ৰিজ কৰা হ'ল সো এই ডিসকম যেটো কোম্পানী আছে ডিসকম মানে কি পাৱাৰ সেক্টৰৰ লগত এটা কোম্পানী হয় সো পাৱাৰ সেক্টৰৰ যেটো ডিসকম আছে ডিসকমে ফৰ দা ফাৰ্স্ট টাইম ইন দা হিষ্ট্ৰী ডিসকমৰ প্ৰফিট দেখা পাই আছে ফৰ দা ফাৰ্স্ট সো আগত যিমান আছিল সব সময়ত ডিসকম সদায় লছত আছিল সো এইবাৰ ফৰ দা ফাৰ্স্ট টাইম ডিসকম পাৱাৰত আহিছে স্পেস ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত ডেভেলপ হৈ আছে সো তাৰ কাৰণে স্পাৰডেক্স এটা মানে ডকিং বা এই ডকিং মানে কি এইটো বেসিক্যালি চন্দ্ৰায়ন আমাৰ যেটো 4 হ'ব চন্দ্ৰায়ন 4 ৰ পৰা আমি দেখা পাম লুনাৰৰ পৰা কি ক্ৰিয়েট কৰাব স্যাম্পল কালেক্ট কৰি লৈ আহিব ন চন্দ্ৰায়ন 4 সো বেসিক্যালি তাতে ইউজ কৰাব ডকিং সিস্টেম যেটো আছে সো বেসিক্যালি এইটো ইম্পৰ্টেন্ট হয় স্পেডেক্সৰ ওপৰত ইম্পৰ্টেন্ট সো এইবিলাক গুটেখিনি কি হয় ক্যাপিটাল এক্সপেন্ডিচাৰ আৰু ক্যাপিটাল এক্সপেন্ডিচাৰত কত ইউজ কৰা হয় ইনফ্ৰাষ্ট্ৰাকচাৰ সো ৰুৰাল ইনফ্ৰাষ্ট্ৰাকচাৰত যদি চাও কি জল জীৱন মিছন 81% ৰুৰাল হাউসহোল্ড কি জল জীৱন মিছনৰ আন্ডাৰত কভাৰ কৰা হ'ল তাতে পানী যোগানৰ ব্যৱস্থা কৰাইছে গমছা ঘৰত পানী নাহিব পাৰে কিন্তু তো নল আহি গল না সো কভাৰ হৈ গল সো চ্যাপ্টাৰ 10 ত যদি চাও এনভায়ৰনমেন্ট এণ্ড ক্লাইমেট চেঞ্জৰ ওপৰত কৰা হৈছে সো ইয়াতে ইম্পৰ্টেন্ট বস্তুবিলাক চাও কি ৰিনিউবল এনাৰ্জিৰ ওপৰত গুৰুত্ব দি আছে নন ৰিনিউবল এনাৰ্জিৰ পৰা কি ৰিনিউবল এনাৰ্জিৰ ওপৰত গুৰুত্ব দি আছে টু প্ৰটেক্ট মানে এগেইনষ্ট ক্লাইমেট চেঞ্জ সো ইয়াতে বেসিক্যালি সোলাৰ পাৱাৰৰ ওপৰত গুৰুত্ব দি আছে উইণ্ড পাৱাৰৰ ওপৰত গুৰুত্ব দি আছে আৰু সবতকৈ ইম্পৰ্টেন্ট কি নিউক্লিয়াৰ এনাৰ্জিৰ ওপৰত গুৰুত্ব দি আছে নিউক্লিয়াৰ এনাৰ্জিটো ৰিনিউবল এনাৰ্জি নহয় তথাপিও কি হয় ক্লাইমেট চেঞ্জৰ কাৰণে নিউক্লিয়াৰ এনাৰ্জিক ইউজ কৰিব পৰা যায় সো এই নিউক্লিয়াৰ এনাৰ্জিৰ কাৰণে গভৰ্নমেন্টৰ কিছুমান মিশন আছে সো
নেশ্যনেল নিউক্লিয়াৰ এনাৰ্জি মিছন 2025-2026 সো ইয়াতে 20,000 crore গভৰ্ণমেণ্টে বাজেটত এলোকেশ্যন কৰিছে অলৰেডি কৰিছে সো ইয়াতে টাৰ্গেট ৰখা হৈছে কি বৰ্তমান 8,700 মেগাৱাট কি আছে নিউক্লিয়াৰ এনাৰ্জি আছে হেতু মেগাৱাট মানে কি 8.7 গিগাৱাট 8.7 গিগাৱাট বৰ্তমান নিউক্লিয়াৰ এনাৰ্জি আছে সো 8 পইণ্টৰ পৰা বৰ্তমান কি কৰা হ'ব বাই 2047 লৈকে 100 গিগাৱাট নিউক্লিয়াৰ এনাৰ্জি টাৰ্গেট ৰখা হৈছে এটো নেশ্যনেল নিউক্লিয়াৰ এনাৰ্জি মিছন সো তাৰ কাৰণে গভৰ্ণমেণ্টে এটা স্কিম লৈ আছে যেটো শান্তি এক বুলি কোৱা হয় শান্তি মানে কি নিউক্লিয়াৰ শান্তি কেতিয়াও নিউক্লিয়াৰ হ'ব নোৱাৰে বাট সেই কাৰণে অপোজিট হয় শান্তি এক সো শান্তি এক লৈ আছে নিউক্লিয়াৰ মিছনৰ কাৰণে ইম্পৰ্টেন্ট বস্তুখিনি মনত ৰাখিবা তাৰ পিছত যে ইণ্ডিয়াছ এনাৰ্জি ষ্টৰেজ ৰিকুৱাৰমেণ্ট পলিচি পুছৰ ওপৰত কাম কৰা হৈছে সো ইয়াতে কিছুমান ৰিকুৱাৰমেণ্ট দিয়া আছে পলিচি হিচাপত যেনেকা এনাৰ্জি ষ্টৰেজ সিস্টেম ডেভেলপ কৰা হৈছে ইলেক্ট্ৰিচিটি ৰুল বনোৱা হৈছে সো এইখিনি কি ইণ্ডিয়াৰ এনাৰ্জি ষ্টৰেজৰ কাৰণে কাৰণ ৰেনিউবল এনাৰ্জিৰ ওপৰত গুৰুত্ব দিয়া হৈছে ন সো ৰেনিউবল এনাৰ্জি মানে কি ষ্টৰেজ ৰাখিব এনাৰ্জি ষ্টৰেজ এটা দিনত সূৰ্য আছে ৰাতিটো সূৰ্য নাথাকে ন সো ৰাতিৰ কাৰণেতো আমি ষ্টৰেজ কৰিব লাগিব ন সোলাৰ এনাৰ্জি কেতিয়াবা হঠাৎ বতাহ দি আছে গোটেই দিন ৰাতি 24 ঘণ্টাটো বতাহ নিদিয়ে সো উইণ্ড এনাৰ্জি যেটো আমি প্ৰডিউস কৰি আছো সেই উইণ্ড এনাৰ্জিৰ কাৰণে আমাৰ কি লাগিব এটা হিউজ ষ্টৰেজ লাগিব সেই কাৰণে ষ্টৰেজৰ ওপৰত গুৰুত্ব দিয়া হৈছে এইবাৰৰ ইকোনমিক সাৰ্ভে মনত ৰাখিবা এইবিলাক বস্তু ষ্টৰেজৰ ওপৰত গুৰুত্ব দিয়া আছে চ্যাপ্টাৰ 11 যদি চাও এডুকেশ্যন আৰু হেলথৰ ওপৰত গুৰুত্ব দিয়া আছে যদি স্কুল যদি চাও স্কুল মানে কি স্কুল এডুকেশ্যনত যদি চাও আমি স্কুল এডুকেশ্যনত যেটো আছে আমি গ্ৰছ এনৰলমেন্ট ৰেশিও টু স্কুল এডুকেশ্যনত আমি দেখা পাও 100% by 2030 লৈকে 100% গোল ৰখা হৈছে যে স্কুল এডুকেশ্যনত 100% গ্ৰছ এনৰলমেন্ট হ'ব লাগে কমছে গ্ৰছ এনৰলমেন্ট ৰেশিওটো কিমান হ'ব লাগে 100% হ'ব লাগে by 2030 আৰু 2035 লৈকে ইউনিভাৰ্সিটি বা হায়াৰ এডুকেশ্যন বিলাকত 50% গ্ৰছ এনৰলমেন্ট ৰেশিও হ'ব লাগে তাৰ ওপৰত ইকোনমিক সাৰ্ভে টাৰ্গেট দিছে ইনক্লুসিভ ইকুইটিৰ ওপৰত কাম কৰাইছে হোস্টেল এইবিলাক হে কস্তুৰবা গান্ধী বিদ্যালয় মাল্টিলিংগুৱেলিজম মানে সব ল্যাঙ্গুৱেজৰ ওপৰত ক'ব লাগে ভাৰতীয় ভাষা পুস্তক সব ল্যাঙ্গুৱেজৰ ওপৰত ল্যাঙ্গুৱেজ ডাইভাৰ্স ল্যাঙ্গুৱেজ হ'ব লাগে তাৰ পিছত যদি সব ফৰক মানে কি বেসিক্যালি আমি দেখা পাওঁ সব বোৰ্ড বিলাক বেলেগ ডিফাৰেন্ট আসামৰ বেলেগ বোৰ্ড আছে মেঘালয়ৰ বেলেগ বোৰ্ড আছে ইউএছ বেংগলৰ বেলেগ বোৰ্ড আছে ন সো সব বেলেগ বোৰ্ড বিলাকৰ ষ্টুডেন্ট বিলাকক এটা এভাৰেজ মাৰ্কিং দিবৰ কাৰণে এটা নতুন সিস্টেম লৈ আছে যেটো কি বুলি কোৱা হয় ফৰক তাৰপিছত আমি চাও কি আপাৰ আইডি সব স্কুল বিলাকত আপাৰ আইডি বিলাক এনাবল কৰাইছে আৰু সেই আপাৰ আইডিৰ থ্ৰু দি কেনে ষ্টুডেন্ট বিলাকৰ মাৰ্কিং সিস্টেমটো কি কৰা হয় তাতে এড কৰা হয় সো এইখিনি স্কুল এডুকেশ্যনৰ কাৰণে আৰু হায়াৰ এডুকেশ্যনৰ কাৰণে মাল্টিলিংগুৱেলিজম অল ল্যাঙ্গুৱেজ একাডেমিক ষ্ট্ৰাকচাৰ কালি কৰা ৰিফৰ্মৰ কৰা কোৱা হৈছে ফৰক ইয়াতো ফৰক ইউজ কৰা হৈছে ইন্টাৰনেশনালাইজেশন কি ফরেন ডাইরেক্টমেন্ট ইনভেস্টমেন্ট কৰাব 100% এফডিআই এলাউড কৰাইছে হায়াৰ এডুকেশ্যন ইউনিভাৰ্সিটি কলেজ বিলাকত 100% ফরেন ডাইরেক্ট ইনভেস্টমেন্টত এলাউ কৰাইছে যেটো আগত কৰা হোৱা নাছিল 15 ফরেন ইনস্টিটিউশন আর এক্সপেক্টেড টু সেট আপ ইন ইন্ডিয়া আৰু 15টা ফরেন ইনস্টিটিউশন বেলেগ দেশৰ ইনস্টিটিউশন বিলাক ইন্ডিয়া সেট আপ কৰাৰ ব্যৱস্থা লোৱা হৈছে গমছে বস্তুটো তাৰপিছত চাও কি স্কুল এডুকেশ্যনৰ যদি চাও সাকসেস ৰেট যদি চাও কি স্কুল বিলাকৰ বহুত ষ্টুডেন্ট এনৰলমেন্ট বাঢ়ি আছে গমছে সো এইখিনি চাও সো ইয়াতে কিছুমান বস্তু লৈ আছে পিএমসিডি যিবিলাক যে মডেল স্কুল আছে আন্ডাৰ এনএপি নিউ এডুকেশ্যন পলিচি সো এইবিলাকৰ কথাও মেনশন কৰা আছে তাৰপিছত যদি চাও হেলথ সেক্টৰ ইয়াতে মই হেলথ সেক্টৰৰ কথা লৈ আছো আইএমআৰ যেটো ৰেশিও আছে ইনফেন্ট মৰ্টেলিটি ৰেট সেই ইনফেন্ট মৰ্টেলিটি ৰেট বৰ্তমান ডিক্লাইন হ'ল সিমিলাৰলি এমএমআৰ যেটো আছে মেটাৰনেল মৰ্টেলিটি ৰেট যেটো হেতু ডিক্লাইন হোৱা দেখা পাইছো ক্যালোৰি ইনডেক্সটো লাহে লাহে বাঢ়ি আছে আৰবান আৰু ৰুৰাল এৰিয়াত প্ৰটিন কন্টেইনৰ লাহে আৰবান আৰু ৰুৰাল এৰিয়াত বাঢ়ি আছে তাৰ কাৰণে গভৰ্ণমেণ্টৰ বহুত কেইটামান কেম্পেইন আছে যেনেকা গভৰ্ণমেণ্টে কিছুমান ইনিচিয়েটিভ লৈছে যেনেকা ईट राइट कैंपेन कौन सा सो आज से थोड़ा कम कैंपेन है आज से थोड़ा कम हेलो इंडिया फिट इंडिया सो এনেকা বহুত কেইটামান এইডছ ৰিলেটেড কম আছে সো এইবিলাক কিছুমান মেন্টাল হেড লৈ কিনে কি আছে টেলি মানাস মনত ৰাখিবা টেলি মানাস মানে 24/7 এটা হেল্পলাইন নাম্বার দিয়েছে মেন্টাল হেলথ কোনোবাৰ মেন্টাল প্ৰবলেম হৈছে মেন্টাল হেৰাসমেন্ট হৈছে মেন্টাল হেলথ লৈ কিনে সো তাতে কল কৰিব পাৰা গমছে কোনোবা পঢ়ি হলত পাগলা হৈ যাবা না তেতিয়া ফোন কৰিব পাৰিবা হা এপিএসসি পঢ়ি পাগলা হৈ গৈছো সো টেলিমানাস আছে ইয়াতে নাম্বাৰটো দি দিছো কোনটো নাম্বাৰ 14416 এই নাম্বাৰত কল কৰিবা যেতিয়া পাগলা হৈ যাবা পঢ়ি হে সো এইটো টেলিমানাস এইবিলাকৰ ওপৰত হেলথত গুৰুত্ব দিয়া হৈ আছে তাৰপিছত চাও কি হেলথ কেয়াৰৰ সেম বস্তুটো ইয়াতে আমি দেখা পাও सेम বস্তুটো ইয়াতে লৈ আছে এমএমআৰ কমোৱা আইএমআৰ ইনফেন্ট মৰ্টেলিটি ৰেট কমোৱা হৈছে মেটাৰনেল মৰ্টেলিটি ৰেট কমোৱা হৈছে ক্যালোৰিজ আৰু প্ৰটিনৰ ইনটেক বহুৱা হৈ আছে গভৰ্ণমেণ্টে ইনিচিয়েটিভ লৈছে এইবিলাক ইনিচিয়েটিভ টেকনলজি ৰিলেটেড ইনিচিয়েটিভ তাৰপিছত যদি দেখা পাও মেন্টাল হেলথৰ ওপৰতো কি কৰা হৈছে কাম কৰা হৈছে যেনেকা ইয়াতে মই টেলিমানাস লৈ আছো ন টেলিমানাস তাৰপিছত এনচিপিসিআৰ গাইডলাইন্স দি আছে সেফ ইন্টাৰনেট গাইডলাইন্স ফৰ স্কুলত সেফ ইন্টাৰনেট গাইডলাইন্স দি আছে এইবিলাক মনত ৰাখিবা
হেলথ সেক্টৰৰ হাইলাইট যদি চাওঁ আয়ুষ্মান ভাৰতৰ ওপৰত 34 crore আয়ুষ্মান কাৰ্ড অলৰেডি ইস্যু কৰা হৈছে হেলথ ইনফ্ৰাষ্ট্ৰাকচাৰত over 1.7 লাখ আয়ুষ্মান আৰোগ্য মন্দিৰ IAM যিবিলাক AM সব গাঁৱে গাঁৱে বনোৱা হৈছে সো 1.7 লাখ আয়ুষ্মান আৰোগ্য মন্দিৰ ইষ্টাব্লিছ কৰা হৈ আছে MMR IMR কি কৰা হৈছে কমোৱা হৈছে MMR মানে কি ডেলিভাৰীৰ সময়ত কোনোবা এজন মানুহ মাৰ যদি মৃত্যু হয় মাৰ যদি মৃত্যু হয় ডেলিভাৰীৰ সময়ত তাক কি বুলি কয় মেটাৰনেল মৰ্টেলিটি ৰেট আৰু ইনফেন্ট মৰ্টেলিটি ৰেট মানে মেটাৰনেল মৰ্টেলিটি ৰেট মনত আহিবা কি হয় পাৰ 1 লাখৰ ভিতৰত যদি পাৰ 1 লাখৰ ভিতৰত কিমানজন লেডিজ ডেলিভাৰীত মৰি আছে হেতু কি বুলি কোৱা মেটাৰনেল মৰ্টেলিটি ৰেট আৰু পাৰ 1000ৰ ভিতৰত কিমানটা ডেলিভাৰীৰ সময়ত কিমানটা বাচ্চাৰ মৃত্যু হৈ আছে হেতু ইনফেন্ট মৰ্টেলিটি ৰেট বুলি কয় সো দুইটা ৰেট কমি আছে মানুহ মানে হেলথ কেয়াৰৰ মানে হেলথ ইমপ্ৰুভমেন্ট হৈ আছে ডিজিটেল হেলথৰ ওপৰত কাম কৰি আছে ভাৰত ডিজিটেল যিটো মিছন আছে তাৰ পিছত যদি চাও চ্যাপ্টাৰ 12 এমপ্লয়মেন্ট এণ্ড স্কিল ডেভেলপমেন্টৰ ওপৰত কাম কৰা আছে সো ইয়াতে 4টা লেবাৰ কোড আছিল আগৰ যিমান কেইটা 16টা না কেইটামান লেবাৰ কোড আছিল গোটেই কেইটাক এক কৰি কেনে 4টা লেবাৰ কোড বনোৱা হৈছে ই শ্ৰম পোৰ্টেল ওমেন একাউণ্ট কৰা হৈছে যে ই শ্ৰম যিটো পোৰ্টেল আছে তাতে 31 crore আনঅৰ্গেনাইজ ওয়াৰ্কাৰ বিলাকক তাতে এংগেজ কৰাইছে আৰু তাৰে 31 crore ভিতৰত 54% ওমেন আনঅৰ্গেনাইজ ওয়াৰ্কাৰ বিলাক তাতে ইনক্লুড আছে নেশনাল কেৰিয়াৰ সাৰ্ভিস ইনিশিয়েটিভ এটা লোৱা হৈছে ইমপ্লিমেন্টৰ কাৰণে সো নতুন কোড লোৱা হৈছে 4টা কোড ওয়েজৰ ওপৰত এটা ইন্ডাষ্ট্ৰিয়েল ৰিলেশনৰ ওপৰত সোশিয়েল সিকিউৰিটিৰ ওপৰত আৰু অকুপেশনাল সেফটিৰ ওপৰত 4টা লেবাৰ কোড আহিছে আগৰ যিমানটা কোড আছিল গোটেই কেইটাক ৰিপ্লেস কৰি কেনে এটা কোড লোৱা হৈছে স্কিল ইকোসিস্টেম ডেভেলপ কৰি আছে কি ITI যিমান আছে ITIs বিলাকৰ ভিতৰত এটা ITI হাব হিচাপে ক্ৰিয়েট কৰাব কেয়াৰ ইকোনমি এস্টাব্লিশ কৰাইছে অঙ্গনবাদী সেন্টাৰ বিলাক CII কৰ্পোৰেট সোশিয়েল ৰেসপন্সিবিলিটিৰ ওপৰত গুৰুত্ব দি আছে কোনসা জব গ্ৰোথ আমি দেখা পাইছো হৈ আছে বহুত বস্তুখিনি সো এইখিনি বস্তু পঢ়িবা তোমালোকে ইম্পৰ্টেন্ট হয় বাট মেইনছ পাৰ্সপেক্টিভত ইম্পৰ্টেন্ট হয় যিখিনি প্ৰিলিমছ হয় অলৰেডি আমি পঢ়ি গৈছো ফিমেল পাৰ্টিসিপেশন টু লাহে লাহে বাঢ়ি আছে আমি ফিমেল পাৰ্টিসিপেশন এ ফল ইন ফিমেল আনএমপ্লয়মেন্ট ৰেট ফিমেলৰ আনএমপ্লয়মেন্টটো কমি আছে আৰু ফিমেলৰ লেবাৰ ফোৰ্স পাৰ্টিসিপেশন ৰেটটো বাঢ়ি আছে কোনসা তাৰ পিছত চ্যাপ্টাৰ 3 দিছা ৰুৰাল ডেভেলপমেন্ট এণ্ড সোশিয়েল প্ৰগ্ৰেছৰ ওপৰত কাম কৰিছে সো ৰুৰাল ডেভেলপমেন্ট ওয়াৰ্ল্ড বেংক হেজ ৰেজ পভাৰ্টি লাইন সো ওয়াৰ্ল্ড বেংকে পভাৰ্টি লাইন ইনক্ৰিজ কৰিছে সেই কাৰণে অলপ পভাৰ্টিটো অলপ বেছি দেখাই আছে এতিয়া সো ইন্টাৰনেশনাল পভাৰ্টি লাইন মতে আমাৰ 5.3% কি এক্সট্ৰিম পভাৰ্টিৰ ভিতৰত আছে ইণ্ডিয়াত আৰু 23.9% কি আছে লোৱাৰ মিডল ইনকাম পভাৰ্টি লাইনৰ তলত আছে এতিয়া এজ অফ 2022-2023 ডাটা মতে কাৰ ডাটা মতে ওয়াৰ্ল্ড বেংকৰ ডাটা মতে মনত ৰাখিবা সো চ্যাপ্টাৰ 14 ইভলিউশন অফ AI ইকোসিস্টেম সো এইবিলাক চ্যাপ্টাৰত বেসিক্যালি ডাঙৰ কথা কৈ থাকে লেকচাৰ দিয়া হয় গম পাইছা সো এইখিনি AI ইকোসিস্টেমৰ ওপৰত কাম কৰিছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স হাই স্কুল বিলাকত গম পাইছা ইউনিভাৰ্সিটি বিলাকত AI শিকোৱা হ'ব যাতে ষ্টুডেন্ট বিলাক পাস আউট কৰাৰ লগে লগে ডাইৰেক্ট AI কাম কৰিব পাৰিব ডাইৰেক্ট চাট জিপিটি আৰু জেমিনাইত সোমাব পাৰে আৰবানাইজেশনৰ ওপৰত গুৰুত্ব দি আছে সো আৰবানাইজেশনত নমো ভাৰত ৰিজনাল ৰেপিড যিবিলাক আগত কি আছিল এটা সিটিৰ পৰা আৰু এটা সিটি কিয়ে কানেক্ট কৰিছিল ইন্টাৰসিটিয়ে কানেক্ট কৰিছিল ইন্টাৰসিটি ৰেল বিলাক আছিল সো এতিয়া ইন্টাৰসিটি বিলাকক ৰিপ্লেস কৰি কে নমো ভাৰত যাতে কম টাইমৰ ভিতৰত দুটা সিটি কানেক্ট কৰিব পৰা যায় সো আৰবানাইজেশন হ'ব বেসিক্যালি আৰবান কন্টেক্টটো আৰবান যেটো কন্টেক্ট আছে এটো কমি যাব তাৰ পৰা শাৰ্পলি ৰিডিউসিং ট্ৰেভেল টাইম সো এটো বেসিক্যালি ট্ৰেভেল দুটা সিটিৰ মাজত ট্ৰেভেল টাইম কমাব হল সো আৰু এটা ট্ৰেনজিট ওৰিয়েন্টেড ডেভেলপমেন্ট কৰা হৈছে আরবান প্ল্যানিংৰ কাৰণে বেসিক্যালি কি কৰা হয় এটো যেটো যে যেটো ট্ৰাফিক আছে আরবান এৰিয়াত সবতকৈ ডাঙৰ প্ৰবলেমটো কি হয় ট্ৰাফিক প্ৰবলেম ন সো এই ট্ৰাফিক প্ৰবলেমটো কম কৰিবৰ কাৰণে ট্ৰানজিট ওৰিয়েন্টেড ডেভেলপমেন্ট এটা স্কিম লোৱা হৈছে সাবা এইবিলাক বস্তু চ্যাপ্টাৰ 6ত কি কৰা আছে ইম্পৰ্ট সাবস্টিটিউশন অৰ টু ষ্ট্ৰেটেজিক ৰেজিলিয়েন্স সো বেসিক্যালি ইয়াতে আত্মনিৰ্ভৰৰ কথা কৈছে আত্মনিৰ্ভৰৰ কথা কৈছে স্বদেশী মাস্ট বি এ ডিসিপ্লিন স্ট্ৰেটেজি সো স্বদেশী মানে যেতিয়া মন যায় হঠাৎ স্বদেশী কলে নহব হেতু প্ৰপাৰ এটা স্ট্ৰেটেজি ডিসিপ্লিন ওয়েত স্বদেশী কৰিব লাগিব গমছা আমাৰ ওচৰত কি ইণ্ডিয়ান মাৰ্কেটত 100 টকাৰ টি-শাৰ্ট নাই হঠাৎ আমি যদি কৈ দিও চাইনা বয়কট চাইনা সো বয়কট চাইনা হলে অবিয়াসলি চাইনা ডিঙি ইয়াতে লিখিব না ডাঙৰকে বয়কট চাইনা বুলি পিছফালে মেড ইন চাইনা বুলি প্ৰডাক্ট লঞ্চ কৰি দিব ন সেই কাৰণে স্টেজ আমি স্বদেশী কৰিব লাগে আত্মনিৰ্ভৰ হ'ব লাগে এটা প্ৰপাৰ স্ট্ৰেটেজিত ক'ব লাগে তাৰ কাৰণে আগৰ পৰা বহুত এটা ধুনীয়া স্ট্ৰেটেজি লৈ কিনে ল'ব লাগে সো সেই বস্তুটো চ্যাপ্টাৰ 16ত মেনশন আছে সো তাৰ কাৰণে গভৰ্নমেণ্টে কি কৈছে বহুত কেইটামান ইনিশিয়েটিভ লৈছে সো ইয়াতে মই পিপিটিত গোটেই বস্তুখিনি মেনশন কৰি দিছো হল সো এইখিনি আছিল কি যোৱাকালিৰ ইকোনমিক সাৰ্ভে সো ইয়াতে আই হোপ গোটেইকেইটা ষ্টুডেণ্টে ভালকে বুজি লৈছে কাৰণ ইকোনমিক সাৰ্ভে বহুত ইম্পৰ্টেন্ট হয় তোমালোকৰ এক্সাম যেটো APSCৰ আপকামিং যেটো এক্সাম আহি আছে সেই এক্সামত ইয়াৰ ওপৰত কোৱেশ্চন খুদিব ডাইৰেক্ট কোৱেশ্চন খুদিব গমছা ডাইৰেক্ট কোৱেশ্চন খুদিব কৰ পৰা কোৱেশ্চন খুদিব সো এই যেটো ক্লাছ আছে এই ক্লাছটো তোমালোকে আজি এবাৰ চাইছা আকৌ এবাৰ চাবা যেতিয়া তোমালোকৰ ইকোনমিক ক্লাছ যোনে ইকোনমি পইছা হেতেতো বুজি পাইছা যোনে ইকোনমি পঢ়া নাই অবিয়াসলি বহুত টাইম বুজি নাপাবা 20% বুজি পাইছা 80% বুজি পোৱা নাই যোনে ইকোনমি
কৰা নাই ইকনমিৰ ক্লাছ কমপ্লিট হোৱাৰ পিছত এইখিনি আকৌ এবাৰ চাবা ধুনীয়াকৈ চাবা আৰু ধুনীয়াকৈ নোটছ বনাবা আৰু পিপিটি যিটো PDF আছে সেইটো PDF মই কমেণ্ট ছেকশ্যনত লিংক প্ৰভাইড কৰি দিম তাৰ পৰা ডাউনলোড কৰি দিবা সো আজিলৈকে ইমানে থাকক থ্যাংক ইউ এভৰিৱান